শিবিৰবোৰ ভাৰতবৰ্ষই আকাশমাৰ্গৰ পৰা গোলাবৰ্ষণ কৰি নিশেষ কৰি পেলাইছিল। তাৰ পিছত পাকিস্তানে দুঃসাহস বা ধৃষ্টতা কৰা প্ৰদৰ্শন পৰিলক্ষিত হৈছিল। পাকিস্তানে ভাৰতবৰ্ষৰ আকাশমাৰ্গত অনাধিকৃতভাৱে ড্ৰোন বা অন্যান্য যিবোৰ মাৰণাস্ত্ৰ ড্ৰোন বা মিছাইল বা অন্যান্য মাৰণাস্ত্ৰবোৰ আপুনি আকৌ এবাৰ কৈ দিয়ক যে এই যেটো যুদ্ধবিৰতিৰ কথা ভাৰত আৰু পাকিস্তান সন্মত হোৱাৰ যেটো টুইট এক্সত আছে তাত আপুনি আকৌ এবাৰ কক যে ভাৰতে এতিয়ালৈকে একো কোৱা নাই। আমি আকৌ অকমান আপোনাৰ পৰা এইখিনি ওপৰত জানিব বিচাৰিম যে ভাৰতে কিন্তু একো প্ৰতিক্ৰিয়া এতিয়ালৈকে দিয়া নাই। ডোনাল্ড ট্ৰাম্পে সেই টুইটত কি লিখিছে মই এইবাৰ পুনৰ জনাব বিচাৰিছো। ডোনাল্ড ট্ৰাম্পে সেই মন্তব্য পোনপটীয়াকৈ কৰিছে ট্ৰুথ ছ'চিয়েল নামৰ সামাজিক মাধ্যমটোত, যিটো মাধ্যমক ডোনাল্ড ট্ৰাম্পে প্ৰায়ৰিটি হিচাপত অগ্ৰাধিকাৰ দিয়ে বা সেইটো ব্যৱহাৰ কৰে। সেই ট্ৰুথ ছ'চিয়েলত ট্ৰাম্পে লিখিছে, আফটাৰ আ লং নাইট অফ টকছ মেডিয়েটেড বাই দি ইউনাইটেড ষ্টেটছ, আই এম প্লিজ টু এনাউন্স ডেট ইণ্ডিয়া এণ্ড পাকিস্তান হেভ এগ্ৰিড টু আ ফুল এণ্ড ইমিডিয়েট চিজফায়াৰ। ফুল আৰু ইমিডিয়েট চিজফায়াৰ এই শব্দটো এই বাক্যকেইটা এই শব্দকেইটা লিখা আছে কেপিটেল লেটাৰত। ফুল এণ্ড ইমিডিয়েট চিজফায়াৰ, সম্পূৰ্ণ আৰু তাৎক্ষণিক যুদ্ধবিৰতি। আৰু যদিহে সম্পূৰ্ণ তাৎক্ষণিক যুদ্ধবিৰতি বুলি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিগৰাকীয়ে এই মন্তব্য কৰিছে, এই মন্তব্য ৰাজহুৱা হোৱাৰ পিছৰে পৰা, যদিহে এই মন্তব্য শুদ্ধ আৰু সঠিক ৰাজহুৱা হোৱাৰ পিছৰে পৰা এটাও গুলি দুইখন দেশৰ মাজত ফুটিব নালাগিব। যদিহে এই মন্তব্য ভাৰতবৰ্ষই এই সমগ্ৰ বিষয়টোত সহমত পোষণ কৰিছিল। তাৰ পিছত তেওঁ লিখিছে, কংগ্ৰেচুলেশ্যনছ টু বোথ দি কাণ্ট্ৰিজ ইন ইউজিং কমন চেন্স এণ্ড গ্ৰেট ইণ্টেলিজেন্স। দুইখন দেশে কমন চেন্স ব্যৱহাৰ কৰাৰ কাৰণে, নিজৰ বুদ্ধি বা বুদ্ধিমত্তা ব্যৱহাৰ কৰাৰ কাৰণে, ব্যৱহাৰ কৰি যুদ্ধবিৰতিত সহমত পোষণ কৰাৰ কাৰণে দুইখন দেশক অভিনন্দন জনাইছে মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীয়ে। এয়া যিহেতু ডোনাল্ড ট্ৰাম্পেহে কোৱা কথা, এই মুহূৰ্তলৈকে ডোনাল্ড ট্ৰাম্পৰ এটা টুইট আৰু এই টুইটটো যিটো এক্স যুগে যিটো পোষ্টৰ কথা আপুনি কৈ আছে, সেয়া ডোনাল্ড ট্ৰাম্পে কোৱাহে। আকৌ এবাৰ কৈছো আমি যে এইটো ডোনাল্ড ট্ৰাম্পে কোৱাহে। ভাৰত চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ এতিয়ালৈকে প্ৰতিক্ৰিয়া অহা নাই। নিলয় ভট্টও আমাৰ সৈতে সংযুক্ত হৈছে। আকৌ কৈছো ভাৰত চৰকাৰৰ তৰফৰ পৰা কোনো প্ৰতিক্ৰিয়া অহা নাই। ডোনাল্ড ট্ৰাম্পৰ এটা এক্সৰ পাপৰি ইছাকদাৰৰ এটা প্ৰতিক্ৰিয়া আহিছে। ইছাকদাৰ হৈছে পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰী তথা বিদেশ মন্ত্ৰী নিলয় ইছাকদাৰে লিখিছে, পাকিস্তান এণ্ড ইণ্ডিয়া হেভ এগ্ৰিড টু এ চিজফায়াৰ উইথ ইমিডিয়েট এফেক্ট। পাকিস্তান হেজ অলৱেজ ষ্ট্ৰাইভড ফৰ পিচ এণ্ড ছিকিউৰিটি ইন দি ৰিজন উইদাউট কম্প্ৰমাইজিং অন ইটছ ছভাৰেনিটি এণ্ড টেৰিটৰিয়েল ইণ্টিগ্ৰিটি। আমি অপেক্ষা কৰি আছো নিলয়, ভাৰত চৰকাৰৰ শীৰ্ষ নেতৃত্বৰ পৰা কি প্ৰতিক্ৰিয়া আহে। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিয়ে কৈছে কমপ্লিট এণ্ড ফুল চিজফায়াৰ। পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰী ইছাকদাৰে কৈছে যুদ্ধবিৰতি ঘোষণা হৈছে। আপুনি কি ক'ব, কিবা নতুন তথ্য আছে নেকি? আপুনি ট্ৰাম্পৰ এই মেছেজটো পুনৰ যদি পঢ়ি দিয়ে। ট্ৰাম্পৰ মেছেজটোত লিখিছে যে আফটাৰ এ লং নাইট অফ টকছ মিডিয়েটেড বাই দ্য ইউনাইটেড ষ্টেটছ, আই এম প্লিজ টু এনাউন্স that India and Pakistan have agreed to a full and immediate ceasefire. Congratulations to both countries on using common sense and great intelligence. Thank you. আৰু এটা ব্ৰেকিং নিউজ আহিছে, ছেক্ৰেটাৰী মাৰ্ক ৰবিঅ'ৰ নিলয় over the past 48 hours, Vice President Vance and I have engaged with senior Indian and Pakistani officials, including Prime Minister Narendra Modi and Shehbaz Sharif, External Affairs Minister Subramaniam Jaishankar, Chief of Army Staff Asim Munir, and National Security Advisor Ajit Doval and Asim Malik. I am pleased to announce the government of India and Pakistan have agreed to an immediate ceasefire and to start talks on broad set of issues at neutral side. We commend Prime Minister Modi and Sharif on their wisdom, prudence and statesman in choosing the path of peace. Nilay এই মুহূৰ্তৰ সম্পূৰ্ণ মই ৰিপিট কৰিছো পাৰ্থ যে এইখিনি পোষ্ট, এইখিনি ডোনাল্ড ট্ৰাম্পৰ এটা পোষ্ট, নিলয় ভট্ট আপোনাৰ সৈতে আছে, ডোনাল্ড ট্ৰাম্পৰ পোষ্ট, তাৰপিছত ইছাকদাৰে কৰা এটা পোষ্ট, এই পোষ্ট কিন্তু ভাৰতৰ তৰফৰ পৰা এতিয়ালৈকে একো জনোৱা হোৱা নাই। কিন্তু পাৰ্থ কোনো শীৰ্ষ নেতৃত্বৰ এটা পোষ্ট এতিয়ালৈকে দিয়া হোৱা নাই। পাকিস্তানৰ তৰফৰ পৰা দিয়া হৈছে, এইফালে ডোনাল্ড ট্ৰাম্পে দিছে। সমান্তৰালকৈ নিলয় আপোনাৰ হাতত হয় এটা কথা যে আমি মাৰ্ক ৰুবিঅ'ৰ যিটো ষ্টেটমেণ্ট, সেই ষ্টেটমেণ্টত এটা কথা হাইলাইট কৰিছে, এটা কথা উল্লেখ কৰা আছে যে পাকিস্তান আৰু ভাৰতবৰ্ষই ইমিডিয়েট চিজফায়াৰ মানে যুদ্ধবিৰতি আৰু লগে লগে দুই দেশৰ মাজত বাৰ্তা বা কথা টক্স আৰম্ভ কৰিব অন ব্ৰড ছেট অফ ইছ্যুজ এট এ নিউট্ৰেল ছাইট।
দুটা বস্তু এটা নিউট্ৰেল সাইটত টক্স আৰম্ভ কৰিব আমেৰিকাই মধ্যস্থতা কৰি পেলাই এই দুখন দেশক সন্মতি কৰিছে বুলি দাবী কৰিছে যে ভাৰত আৰু পাকিস্তানে এটা তৃতীয় দেশত গৈ কিন্তু তৃতীয় দেশত কিন্তু নিলয় মন কৰিব ভাৰতবৰ্ষই কেতিয়াও তৃতীয় এখন দেশ বা থাৰ্ড পাৰ্টিৰ অন কাশ্মীৰ কেতিয়াও মধ্যস্থতা বিচাৰা নাছিলে চিমলা এগ্ৰিমেণ্ট 1972 চিমলাত ভুট্টো চাহাব আৰু মিছেছ ইন্দিৰা গান্ধীয়ে চুক্তি সাইন কৰিছিল যি চুক্তি দুইখন দেশ সহমতত উপনীত হৈছিল থাৰ্ড কাণ্ট্ৰিক ইনভলভ নকৰাৰ তেনেস্থলত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি বা মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ছেক্ৰেটাৰী অফ ষ্টেটে আজি কেনেকৈ এই ষ্টেটমেণ্ট দিলে সেয়া লক্ষণীয় অনাগত সময়ত নিলয় ভাৰতৰ শীৰ্ষ নেতৃত্বই এই গোটেই প্ৰক্ৰিয়াটোত কি মন্তব্য প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব ব্ৰড ছেট অফ ইছ্যুজ প্ৰেছ কনফাৰেন্স আছে হেতু প্ৰিচিডিউল প্ৰেছ কনফাৰেন্স 6 বজাত প্ৰেছ কনফাৰেন্স আছে 6 বজাত সংবাদমেল আছে কিন্তু কথাটো হৈছে যুদ্ধ বিৰতিৰ কথা যেতিয়া আহি পৰিছে আৰু এই কেইটা পোষ্টৰ কথা কৈ থকা আছে দাবী ডোনাল্ড ট্ৰাম্পে কৰিছে দাবী কৰিছে ইছাকদাৰে দাবী কৰিছে ভাৰতৰ শীৰ্ষ নেতৃত্ব একো কোৱা নাই এতিয়ালৈকে হয় নিলয় ভাৰতৰ শীৰ্ষ নেতৃত্ব একো কোৱা নাই আপুনি ভেন্সৰ মেছেজটো যদি ডিকোড কৰে হয় ভেন্সৰ মেছেজটো চাওক ভেন্স নহয় ৰুবিঅ'ৰ মেছেজটোত ছেক্ৰেটাৰী ৰুবিঅ'ই কৈছে যে মানে দীৰ্ঘ সময়লৈকে কথা হৈছিলে দুই ৰাজ্যৰ মানে মুৰব্বীসকলৰ লগত তাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শ্বেহবাজ শ্বৰীফ প্ৰতিৰক্ষা মন্ত্ৰী আছিলে তাৰপিছত এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ সুব্ৰমণিয়ম জয়শংকৰ চিফ অফ আৰ্মি ষ্টাফ আসিম মুনিৰ নেশ্যনেল ছেক্ৰেটাৰী অজিত ডোভাল আৰু আসিম মালিক সকলো লগতে এটা প্ৰক্ৰিয়াৰ পিছত উপনীত হৈছিলে যে আৰু দুইখন দেশকে পতিয়ন যোৱাবলৈ সক্ষম হৈছিলে যে চিজফায়াৰ ইমিডিয়েট তাৎক্ষণিকভাৱে যুদ্ধবিৰতি কৰিব লাগে আৰু সন্মতি হৈছে আৰু দ্বিতীয় কথাটো হ'ল যে দুইখন দেশে এটা তৃতীয় স্থানত গৈ কথা চৰ্তবোৰ কি হ'ব যি সময়ত যোৱা 3টা দশক ধৰি পাকিস্তানে ভাৰতবৰ্ষত সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই আছিলে এই সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাই থকা পাকিস্তানৰ এজন ৰেডিকেল জেনেৰেল আসিম মুনিৰে হিন্দু আৰু মুছলমান হিন্দুজ এণ্ড মুছলিমছ কেনট বি ওৱান নেশ্যন বুলি কয় সেই আসিম মুনিৰ সেই যি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মধ্যস্থতা কৰা যি সেই আলোচনা তেওঁ উপস্থিত আছিলে পাকিস্তানে কিন্তু পুৱাৰ পৰাই বিচাৰিয়ে আছিলে এনেকুৱা এটা কিবা হ'ব পাকিস্তানে পুৱাৰ পৰাই বিচাৰি আছিলে আশাবাদী আছিলে শান্তি বিচাৰিছে ইমান যুদ্ধৰ পিছত শান্তি বিচাৰিছিলে পাকিস্তানে ৰাতিপুৱাৰ পৰা আমি সেই কথা কৈ আছো পাকিস্তানে যি শিক্ষা পাব লাগিছিল সেই শিক্ষা পাকিস্তানে কিন্তু পালে মন কৰিব ভাৰতবৰ্ষই পাকিস্তানৰ যিবোৰ পাকিস্তান অকুপাইড কাশ্মীৰত নিলয় আৰু পাঞ্জাৱত যিবোৰ সন্ত্ৰাসবাদীৰ ঘাটি আছিল সেই সন্ত্ৰাসবাদীৰ ঘাটিবোৰ নিঃশেষ কৰি পেলালে এক প্ৰকাৰ নিঃশেষ কৰি পেলালে জৈশ-এ মহম্মদৰ হেডকোৱাৰ্টাৰ্ছ অপাৰেশ্যনেল হেডকোৱাৰ্টাৰ্ছ তাৰপিছত লস্কৰ-ই তৈয়বাৰ অপাৰেশ্যনেল হেডকোৱাৰ্টাৰ্ছ তছনছ কৰি পেলোৱা হ'ল মন কৰিব তাৰপিছত কিন্তু যিবোৰ সন্ত্ৰাসবাদীৰ মৃত্যু হৈছিল সেই সন্ত্ৰাসবাদীৰ জনাজাত আৰ্মীৰ নেতৃত্ব উপস্থিত আছিলে নিলয় আৰু সেই সন্ত্ৰাসবাদীবোৰৰ কফিনত পাকিস্তানৰ পতাকা লগাই থোৱা হৈছিল তেনেস্থলত পাকিস্তানৰ সেনাৰ নেতৃত্বৰ সন্ত্ৰাসবাদীৰ সৈতে যে পোনপটীয়া সম্পৰ্ক আছে সেয়া এক প্ৰকাৰ সমগ্ৰ বিশ্ববাসীয়ে গম পাইছিলে নতুন আৰু খবৰ আহিছে হয় কওক কেইটামান আহিছে প্ৰথম কথা হ'ল যে দুইখন দেশৰ মাজত এই যে ফায়াৰিং আৰু মিলিটাৰী একশ্যন সামৰিক যি একশ্যন আছে সেয়া ইমিডিয়েটলি বন্ধ কৰা বা তাৎক্ষণিকভাৱে বন্ধ কৰাৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত দুইখন দেশে উভয় লৈছিলে পাকিস্তান আৰু ইণ্ডিয়াৰ মাজত এই কথোপকথন হৈছিলে তাৰপিছত এই যুদ্ধবিৰতি ডিচিশ্যন লৈছে পাকিস্তানৰ DGMৰ প্ৰথম এই পদক্ষেপ লৈছিলে ফোন কৰিবলৈ আৰু এই ফোন কৰাৰ পদক্ষেপ পাকিস্তানৰ DGMও লৈছিলে আজি দুপৰীয়া এই ডিচিশ্যন লোৱা হৈছিলে আৰু আমি পঢ়িছোঁ আৰু এই আজি যে দুপৰীয়া ভাগৰ পৰা প্ৰধানমন্ত্ৰীৰ ঘৰত বা তাৰ পিছত গৈ পেলাই যে এতিয়া গধূলিলৈকে যে মিটিং হৈয়ে আছিলে সম্ভৱতঃ এই ডিচিশ্যনটো ল'বলৈকে মিটিংখন হৈ আছিলে কাৰণ ভাৰতীয় সেনাৰ তিনিটা বিভাগৰে মুৰব্বী তাত আছিলে তাৰপিছত তাত অজিত ডোভাল ডাঙৰীয়া আছিলে হয় নাই সেইখিনি আছিলে পুনৰ পাপৰি নতুনকৈ সংযুক্ত হোৱা দৰ্শকসকলক আমি গোটেই কথাখিনি পুনৰ এবাৰ জনাই দিবলৈ চেষ্টা কৰিম পুনৰ এবাৰ জনাই দিবলৈ প্ৰয়াস কৰিম এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে ডোনাল্ড ট্ৰাম্পৰ যুদ্ধবিৰতি দাবীলৈ সঁহাৰি পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰী তথা বিদেশ মন্ত্ৰী ইছাকদাৰৰ তাৎক্ষণিক যুদ্ধবিৰতিলৈ সঁহাৰি পাকিস্তানৰ যুদ্ধবিৰতি হৈছে বুলি ডোনাল্ড ট্ৰাম্পে এটা পোষ্ট কৰে আৰু সেই পোষ্টৰ পিছতে
যুদ্ধবিৰতি ডোনাল্ড ট্ৰাম্পৰ যি দাবী সেই দাবীলৈ সঁহাৰি পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰী তথা বিদেশ মন্ত্ৰী ইশাক দাৰেও এটা পোষ্ট কৰিছে সোশ্যাল মিডিয়াত তাৎক্ষণিক যুদ্ধবিৰতিলৈ সঁহাৰি পাকিস্তানৰ কিন্তু উল্লেখনীয় কথাটো হৈছে ভাৰতৰ তৰফৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ শীৰ্ষ নেতৃত্বই একো মন্তব্য কৰা নাই এয়া দাবী আছিল ডোনাল্ড ট্ৰাম্পৰ তাৰ পিছত তাৎক্ষণিক প্ৰতিক্ৰিয়া পাকিস্তানৰ পাৰ্থ আপোনাৰ ওচৰলৈ আকৌ আহিছো ভাৰতৰ শীৰ্ষ নেতৃত্বই প্ৰতিক্ৰিয়া কেতিয়া প্ৰকাশ কৰে কেনেভাৱে প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব আন এক খবৰ ইতিমধ্যে নিলয়ে কৈছেই India and Pakistan have agreed to an immediate ceasefire and to start talks on broad set of issues at a neutral site. Neutral site of Delhi to nohoy, Islamabad to nohoy, America, England, Korbat, Bharat aru Pakistan alusona arambho koribo on broad set of issues. A broad set of issues of Kashmir থাকিবনে নাই যি সময়ত ভাৰতবৰ্ষই ইশাক দাৰে আজি পুৱা কালি ৰাতি এটা ষ্টেটমেন্ট দিছিলে ইশাক দাৰে এটা ষ্টেটমেন্ট দিছিলে ইশাক দাৰে পোনপটীয়াকৈ কৈছিলে যে পাকিস্তান would consider de-escalation if India stops attack. এটো ইশাক দাৰে কালি ষ্টেটমেন্ট দিছিলে যে ভাৰত পাকিস্তানে যুদ্ধ বিৰতি কৰিব যদি ভাৰতে আক্ৰমণ বন্ধ কৰে এই কালি গধূলিলৈকে কিন্তু ইশাক দাৰৰ যিটো পজিশন বা যি স্থিতি আছিলে সেয়া পৃথক আছিলে আজি যি ষ্টেটমেন্ট দিছে হেয়া পৃথক মানে সব আজি পৰিলক্ষিত হৈছিল নৰম হোৱা পৰিলক্ষিত হৈছিল কিন্তু হ'ব কি পাৰ্থ তেওঁলোকৰ যি শক্তিশালী অস্ত্ৰ যেতিয়া ধ্বংস কৰি দিছে ভাৰতে নৰম স্থিতি পোৱাৰ ভাগত গ্ৰহণ কৰিছে ইছাকদাৰে আৰু এতিয়া সমৰ্থন কৰিছে যুদ্ধবিৰতি হয় বহুকেইটা প্ৰাসংগিক প্ৰশ্ন কিন্তু এই মুহূৰ্তত আছে যি সময়ত ভাৰতে সদনৰ সংসদৰ মজিয়াত প্ৰস্তাৱ গ্ৰহণ কৰিছে কাশ্মীৰ ভাৰতৰ অবিচ্ছেদ্য অংগ বুলি পাকিস্তান অকুপাইড কাশ্মীৰ ভাৰতৰ অবিচ্ছেদ্য অংগ বুলি তেনে স্থলত সেই ব্ৰড সেট অফ ইস্যুজ যিবোৰ আলোচনাৰ বিষয় হ'ব এখন থাৰ্ড কাণ্ট্ৰিত সেই ইস্যুজবোৰৰ ভিতৰত কাশ্মীৰ থাকিবনে নাই আৰু ভাৰতবৰ্ষই বাৰম্বাৰ কৈ আছে যে পাকিস্তানৰ ভূমি সন্ত্ৰাসবাদীয়ে ব্যৱহাৰ কৰে সন্ত্ৰাসবাদীৰ পাকিস্তানৰ আৰ্মিৰ সৈতে পোনপটীয়া সম্পৰ্ক আসিম মুনিৰে মুকলিকৈ কাশ্মীৰ পাকিস্তানৰ জাগুলাৰ ভেইন আসিম মুনিকে পোনপটীয়াকৈ কয় হিন্দুজ এণ্ড মুছলিমছ কেনট বি ওৱান নেশ্যন গতিকে তেনে স্থলত সেই ব্ৰড ছেট অফ ইস্যুজ যিবোৰ আলোচনাৰ বিষয় হ'ব ভাৰত আৰু পাকিস্তানৰ মাজত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মধ্যস্থতাত ইন এ থাৰ্ড কাণ্ট্ৰি ইন এ নিউট্ৰেল কাণ্ট্ৰি এখন তৃতীয়খন দেশত সেই আলোচনাৰ মাজত কাশ্মীৰ থাকিবনে নাই আৰু কিছু খবৰ আহিছে নিলয় এমিএৰ সূত্ৰৰ পৰা খবৰ আহিছে সেই খবৰ অনুসৰি পাকিস্তান আৰু ভাৰতবৰ্ষৰ ডিজিএমৰ মাজত যি আলোচনা হৈছিলে সেই আলোচনাতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল এক প্ৰকাৰ ইমিডিয়েট প্ৰেছ ব্ৰিফিং আৰম্ভ হৈছে আমি যদি পাৰো এমিএৰ প্ৰেছ ব্ৰিফিং হলে এতিয়া পোনপটীয়াকৈ যদি আমি সাজু আছো তেতিয়া হলে আমি পোনপটীয়াকৈ সংবাদ মেললৈ যাম আমি পোনপটীয়াকৈ এমিএ প্ৰেছ ব্ৰিফিংলৈ যাব চেষ্টা কৰিম যদি আমি সাজু আছো আমি এমিএ প্ৰেছ মিট যাম সংবাদ মেললৈ যাম কিন্তু তেতিয়ালৈকে হয় এই ডিসিশন বাই সিদ্ধান্ত লোৱা হৈছে গম পাম এক প্ৰকাৰ ডোনাল্ড ট্ৰাম্পে চাগৈ এটা এই দশকটোৰ সকলকৈ ডাঙৰ হেডলাইনটো দিলে হয় এটা কথা বাংলাদেশে ইয়াৰ আগতে মধ্যস্থতা কৰাৰ বাবে এটা প্ৰস্তাৱ দিছিলে বাংলাদেশে প্ৰস্তাৱ দিছিলে বা আন দেশে প্ৰস্তাৱ দিছিলে তেনে স্থলত সেই প্ৰস্তাৱবোৰে প্ৰাসংগিকতা লাভ কৰা নাছিল বাংলাদেশৰ নিচিনা এখন দেশে ভাৰত আৰু পাকিস্তানৰ মাজত মধ্যস্থতা কৰিব সেই কথা সম্পূৰ্ণৰূপে আমেৰিকাৰ ডোনাল্ড ট্ৰাম্পে যেতিয়া মধ্যস্থতা কৰিবলৈ আগবাঢ়ি আহিল কাৰণটো কি হ'ব পাৰে যে মধ্যস্থতা কৰাৰ কাৰণটো কি হ'ব চাওক war escalate হৈছিলে পাকিস্তানৰ পৃষ্ঠপোষকতাত পাকিস্তানৰ সন্ত্ৰাসবাদীয়ে ভাৰতবৰ্ষৰ 22-26 জন লোকক নৰসংহাৰ কৰে নিশেষ কৰে তাৰ পিছত ভাৰতবৰ্ষৰ ইয়াৰ উচিত প্ৰত্যুত্তৰ দিয়ে পাকিস্তানকে শিক্ষা দিয়ে ভাৰতবৰ্ষই আনুষ্ঠানিকভাৱে কৈছে 100 সন্ত্ৰাসবাদীক নিৰ্মূল কৰাৰ কথা জেছে মহম্মদৰ মুখ্য কাৰ্যালয় লস্কৰ তৈয়বৰ মুখ্য কাৰ্যালয় নিৰ্মূল কৰাৰ কথা কৈছিলে আৰু এইবাৰ পাকিস্তানক ভাৰতবৰ্ষই কি চৰ্তত বিশ্বাসত ললে সেইটো লক্ষণীয় হ'ব এমিএ হয় এমিএটো আৰম্ভ হোৱাৰ আৰু 2 মিনিট সময় আছে কিন্তু এটা কথা হ'ল যে কালি IMF মনিটাৰী ফাণ্ডে সেই টকা যিখিনি যিটো ঋণ সেই ঋণটো কেপিং কৰাৰ বাবে ভাৰতে দৰখাস্ত কৰিছিলে কিন্তু সেই তাত সত্ত্বেও কিন্তু $1 বিলিয়ন ঋণ মঞ্জুৰ কৰিলে আৰু কালি ঋণ মঞ্জুৰ কৰাৰ পিছত আজি চিজ ফায়াৰ বহু প্ৰসংগ মেনি কুৱেশ্যনছ এতিয়া মানে লুমিং লাৰ্জ বহুকেইটা প্ৰশ্ন
প্ৰশ্ন ইয়াতে কিন্তু এই পাৰ্থ মুহূৰ্তত আপুনি যদি প্ৰাসংগিক হৈ চাই পৰিছে কিন্তু ডোনাল্ড ট্ৰাম্পে পূৰ্বৰে পৰা এনেকুৱা ধৰণৰ এটা স্থিতি অৱলম্বন কৰিয়ে আছিলে কিন্তু ডোনাল্ড ট্ৰাম্পে এটা এনেকুৱা ধৰণৰ স্থিতি অৱলম্বন কৰিছিলে এইফালেও ডোনাল্ড ট্ৰাম্পে কোৱা নাছিলে সেইফালেও ডোনাল্ড ট্ৰাম্পে কোৱা নাছিলে ডোনাল্ড ট্ৰাম্পে এটা দুমুখীয়া স্থিতি গ্ৰহণ কৰি আছিলে আৰু হঠাৎ আজি এইটো এটা খবৰ আহি পৰিছে এই মুহূৰ্তৰ যিটো খবৰ আৰু এতিয়ালৈকে যেটো হাজু হোৱা নাই আৰু 2 মিনিট আছে এমইএৰ যি প্ৰেছ মিট তাৰ বাবে 2 মিনিট সময় আছে স্পষ্টভাৱে আমি গম পাম হয় আৰু আমি মন কৰিব এমইএৰ যিটো স্পষ্টীকৰণ এমইএৰ যি বাৰ্তা দিছে এমইএ বাৰ্তাত কিন্তু এটা কথা স্পষ্ট এমইএ বাৰ্তাত কিন্তু ডোনাল্ড ট্ৰাম্পৰ তাত কোনো মানে তাত উল্লেখ নাই তাত কোৱা হৈছে যে ডিজিএমঅ পাকিস্তানে ইনিচিয়েট কৰিছিলে প্ৰথমে পদক্ষেপ লৈছিলে কথা পাতিছিলে আৰু সেই কথা পতাৰ পিছত সেই প্ৰক্ৰিয়াটো গৈ আজি এই পৰ্যায়ত গৈ উপনীত হৈছে চাওক ডিজিএম ডিৰেক্টৰ জেনেৰেল মিলিটাৰী অপাৰেশ্যনৰ যিবোৰ আলোচনা সেই আলোচনাবোৰ সিজ ফায়াৰ এগ্ৰিমেণ্ট য'ত হৈছে পাৰ্থ নিলয়ভট্ট আমি অলপ ৰ'ব লাগিব প্ৰেছ মিট As you know, there will be a briefing by my colleagues from the military. The Director General of Military Operations of Pakistan, between them, that both sides would stop all firing and military action on land and in the air and sea. Between them, that both sides would stop all firing and military action on land and in the air and sea with effect from 1700 hours Indian Standard Time today. Instructions have been given on both sides to give effect to this understanding. The Directors General of Military Operations will talk again on the 12th of May at 1200 hours. Thank you. এই মুহূৰ্তত আমি আকৌ এবাৰ এই ভিজুৱেলছ আমি সংবাদমেলৰ দৃশ্য আমি দেখুৱাই গৈছো সংবাদমেল ঠিক আৰম্ভ হ'ব আমি পাৰ্থ আপুনি আছে লাইনতে আছে পাৰ্থ আৰু নিলয়ভট্ট এই মুহূৰ্তত সংযুক্ত নাই আমাৰ সৈতে কিন্তু কিছু সময় পিছত আহিব আমি ডোনাল্ড ট্ৰাম্পৰ যিটো পোষ্ট আমি সেই পোষ্টটো এবাৰ দেখুৱাই দিছো আৰু এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি ইতিমধ্যে যিটো এই মুহূৰ্তৰ খবৰ গুৰুত্বপূৰ্ণ খবৰ আমি দিছো যে যুদ্ধ বিৰতিৰ কথা আহি পৰিছে যুদ্ধ বিৰতিক লৈ এই পৰ্যন্ত আনুষ্ঠানিকভাৱে কিন্তু ভাৰতে একো জনোৱা নাই ডোনাল্ড ট্ৰাম্পে এটা পোষ্ট কৰিছে তেওঁ আনন্দ প্ৰকাশ কৰিছে তেনেধৰণে তেওঁ এই পোষ্টটো দিছে তাৰ উপৰিও আৰু বহুকেইটা খবৰ আছে পাকিস্তানে যেহেতু পুৱাৰ ভাগৰে পৰা বিচাৰি আছিলে যুদ্ধ বিৰতি বিচাৰি আছিলে শান্তি বিচাৰি আছিলে তেওঁলোকে আশাবাদী আছিলে আৰু হিয়া দিনৰ ভাগৰে খবৰ আছিলে আৰু এটা সন্ধিয়াৰ ভাগত বিয়লিৰ ভাগত এই খবৰ আহি পৰিছে আমি কৈছোৱে যে যুদ্ধ বিৰতিৰ কথা কোৱা হৈছে কিন্তু যুদ্ধ বিৰতিক লৈ আমেৰিকাৰ বিদেশ সচিবে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে পাৰ্থজ্যোতি বৰা পুনৰ সংযুক্ত হৈছে পাৰ্থ আকৌ আহিছো আপোনাৰ ওচৰলৈ মোটৰ ডাঙৰ খবৰ বিক্ৰম মিশ্ৰী ফৰেন সেক্ৰেটাৰী গভৰ্নমেন্ট অফ ইণ্ডিয়া তেওঁ সংবাদমেল সম্বোধন কৰিলে আৰু মন্তব্য কৰিলে ডিজিএমঅ পাকিস্তানে প্ৰথম পদক্ষেপ লৈছে ডিজিএমঅ পাকিস্তানে প্ৰথম ভাৰতৰ ডিজিএমৰ লগত যোগাযোগ কৰিছে আৰু তাৰ পিছত এই যুদ্ধ বিৰতিৰ প্ৰস্তাৱ দিছে আৰু তাৰ পিছত ভাৰতৰ ডিজিএমৰ লগত এক এলানি বাৰ্তা হোৱাৰ পিছত এই সিদ্ধান্তত উপনীত হৈছে উভয় দেশে যে আজি গধূলি 5 বজাৰ পৰা যুদ্ধ বিৰতি সিদ্ধান্ত লোৱা হৈছে মই এবাৰ আমাৰ দৰ্শকসকলক এই ব্ৰেকিং নিউজটো জনাই দিব বিচাৰিছো নিলয়ভট্ট 1 মিনিট ৰ'ব 5 বজাৰ পৰা ভাৰত পাকিস্তানৰ যুদ্ধ বিৰতি ফুল ব্ৰেকিং পাকিস্তানৰ ডিজিএমই ভাৰতৰে যোগাযোগ কৰিছিল বিক্ৰম মিশ্ৰীয়ে কিছু ক্ষণৰ পূৰ্বে যি সংবাদমেল তাত এই কথা উল্লেখ কৰিছে 5 বজাৰ পৰা ভাৰত পাকিস্তানৰ যুদ্ধ বিৰতি পাকিস্তানৰ ডিজিএমই ভাৰতৰে যোগাযোগ কৰিছিল দুই পক্ষই 5 বজাৰ পৰা যুদ্ধ বিৰতি প্ৰস্তাৱ দিছিল এতিয়া যেহেতু 6 বাজিবৰ হৈছে গতিকে 5 বজাৰ পৰা যুদ্ধ বিৰতি হৈছে আকৌ আহিছো পাৰ্থ নিলয়ভট্ট
হয় স্বস্তি নিশ্চয় 5 বজাৰ পৰা নিলয় যুদ্ধ বিৰতি 5 বজাৰ পৰা স্থল বায়ু সাগৰ নেভি কতো কোনো ধৰণৰ এটাও বোমা নুফুটিব এটাও গুলি নুফুটিব হেয়া এক প্ৰকাৰ নিশ্চিত হৈছে প্ৰথমতে পাকিস্তানৰ ডিজিএমও ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনে ভাৰতৰ সৈতে সংযোগ স্থাপন কৰাৰ চেষ্টা কৰিছিল আৰু পাকিস্তানে বাৰম্বাৰ ভাৰতৰ সৈতে বেক চেনেল আলোচনা কৰাৰ পোষকতা কৰিছিল আৰু ডিজিএমও দুইখন দেশৰ ডিজিএমই আলোচনাত মিলিত হোৱাৰ পিছত উভয় পক্ষই এক সিদ্ধান্তত উপনীত হয় যে আজি 5 বজাৰ পৰা ইতিমধ্যে এতিয়া 6 বাজিবৰ হৈছে 1 ঘণ্টাৰ পূৰ্বৰ পৰাই কোনো ধৰণৰ সাগৰেই হওক বা আকাশেই হওক বা স্থল মাটিয়ে হওক এই তিনি স্থানত কোনো ধৰণৰ গুলি নুফুটিব কমপ্লিট এণ্ড তাৎক্ষণিক ফুল আৰু সম্পূৰ্ণ আৰু তাৎক্ষণিক যুদ্ধবিৰতি ঘোষণা কৰা হৈছে এট দি লেভেল অফ ডিজিএমও অৰ্থাৎ ডিৰেক্টৰ জেনেৰেল মিলিটাৰী অপাৰেশ্যনৰ পৰ্যায়ত দুইখন দেশৰ মাজত যুদ্ধবিৰতি ঘোষণা কৰা হৈছে আৰু কিবা তথ্য আহিছে নেকি নিলয় আৰু এই সংক্ৰান্তত সকলোকে যি বাৰ্তা দিবলগীয়া আছিলে বাৰ্তা দি দিয়া হৈছে দুইখন দেশৰে মই পাৰ্থ যেনেধৰণে ক'লে যে জল স্থল আৰু আকাশৰ যি সৈন্যবাহিনী আছে বা সেনাপ্ৰধান আছে সকলো সেনাপ্ৰধানক এই বাৰ্তা দি দিয়া হৈছে যে 5 বজাৰ পৰা যুদ্ধ বিৰতি আৰু সংঘৰ্ষ নহয় কোনো দেশৰে ইজনে সিজনক পাৰস্পৰিক গুলাগুলি বা গুলিবৰ্ষণ নকৰে বা আক্ৰমণ নকৰে এটা কথাটো হ'ল যে এই ডিজিএমও পাকিস্তানে প্ৰথম পদক্ষেপ লৈছিলে কাৰণ পাকিস্তানৰ অৱস্থা শোচনীয় হৈছিলে আৰ্থিকভাৱে পাকিস্তানৰ অৱস্থা শোচনীয় হৈছিলে সামৰিকভাৱে পাকিস্তান বেকফুটত আছিলে নেগুৰ পেলাইছিলে আৰু তাৰ পিছতে এটা প্ৰক্ৰিয়া আৰম্ভ হৈছিলে পাকিস্তানৰ পৰা বাৰম্বাৰ এক বাৰ্তা দিয়া হৈছিলে যে যদি ভাৰতে যুদ্ধ বন্ধ কৰে তেতিয়াহ'লে ডিএস্কেলেট কৰে বা কমাই আনে তেতিয়াহ'লে পাকিস্তানে এই যুদ্ধ আগুৱাই লৈ নাযায় ইংগিত আচলতে কালিৰ পৰা আৰম্ভ হৈছিলে এনেকুৱা এটা ইংগিত দিয়া আৰম্ভ হৈছিলে আৰু সেই ইংগিতকে আগবঢ়াই লৈ পাকিস্তানৰ ডিজিএমই ভাৰতৰ ডিজিএমৰ লগত সম্পৰ্ক স্থাপন কৰে আৰু তাৰ পিছতেই আচলতে আলোচনা আৰম্ভ হয় আলোচনা আৰম্ভৰ পিছত উভয় দেশে এটা সিদ্ধান্তত উপনীত হয় যে এই চিজফায়াৰ আজি গধূলি 5টা বজাৰ পৰা প্ৰয়োজন হ'ব ডিজিএমও কি ডিজিএমও হৈছে ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যন এক প্ৰকাৰ শীৰ্ষ নেতৃত্ব সেনাৰ ডিজিএমই টিপিকেলি অপাৰেট কৰে ষ্ট্ৰেটেজিক আৰু কৌশলগত আৰু অপাৰেশ্যনেল লেভেলত আৰু ডিজিএমই ৰিপৰ্ট কৰে ভাৰতবৰ্ষৰ ডিজিএমই হওক বা পাকিস্তানৰ ডিজিএমই হওক ডিজিএমই ৰিপৰ্ট কৰে চিফ অফ আৰ্মি ষ্টাফক যি পৰ্যায়ত হয় নতুন এই ঘটনাটো যদিও আমি কৈ আছোঁ যে কালিৰ পৰাই আচলতে লাহে লাহে প্ৰক্ৰিয়াত আগবাঢ়ি গৈ আছিলে আজি স্পেচিফিকেলি দুপৰীয়া 3:30 বজাত ডিজিএমও পাকিস্তান ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনছ পাকিস্তানৰ পৰা প্ৰথম ফোন কলটো আহে আৰু সেই ফোন কলৰ পিছতে আচলতে গোটেই প্ৰক্ৰিয়া আৰম্ভ হয় আৰু প্ৰায় 2-2.5 ঘণ্টাৰ পিছতে ভিতৰত এটা সিদ্ধান্তত উপনীত হয় দুইখন দেশে যে আজি 5 বজাৰ পৰা যুদ্ধবিৰতি আৰু 5 বজাৰ পৰা যুদ্ধবিৰতি আসলে আমাৰ ফালৰ পৰা আগৰ পৰাই কৈ থোৱা আছিল এটা ঘটনা এই ঘটনাটো কৈছিল যে তেওঁলোকে যি উত্তৰ দিব তাৰ সমানুপাতিক তেওঁলোকে যদি নুফুটাই আমি নুফুটাওঁ তেওঁলোকে নুগুলিয়ালে আমি নুগুলিয়াওঁ আৰু তেওঁলোকে যিমানত গুলিয়াব তেওঁলোকে মিছাইল মাৰিলে আমাৰ মিছাইল মাৰিব এইটো এটা আমাৰ প্ৰথমৰ পৰা কোৱা আছিল তেওঁলোকৰ পৰা যদি পোনপটীয়া সহজভাৱে আমি যিটো বুজিছোঁ এতিয়ালৈকে যে তেওঁলোকৰ ডিজিএমই ক'লে যে আমি আৰু নুফুটাওঁ গতিকে তৎক্ষণাততো আমাৰ পুৰণা এইটো এটা একদম বিশ্ববাসীক কোৱা প্ৰতিশ্ৰুতি আছিল আমাৰ এটা কমিটমেণ্ট আছিল যে আমি তেওঁলোকে যিমান মাত্ৰাত কৰিব সিমান মাত্ৰাত তাৰমানে তেওঁলোকে নকৰিলে আমি নকৰোঁ গতিকে তাৎক্ষণিকভাৱে তেওঁলোকে নকৰোঁ বুলি ক'লে সময়টো নিৰ্ধাৰণ কৰিলে 5 বজা আমাৰো 5 বজা বুলি ক'লে আৰু 5 বজাৰ পৰা এতিয়া ফায়াৰিং হৈ থকা নাই এই কথাটো ক'লে 12 তাৰিখে ডিজিএমও পৰ্যায়ত তেওঁলোকে কথা পাতিব হয়তো মোৰ এনেকুৱা মানে এতিয়ালৈকে এই কথাটো আমি পোৱা নাই যে তেওঁলোকে মুখামুখিকৈ বহিব নে অনলাইন ভাৰ্চুৱেল হ'ব বা ফোনত অভাৰ ফোন কথা পাতিব কিন্তু তেওঁলোক বহিব এতিয়া হয়তো পৰৱৰ্তী পৰ্যায়ত দুইখন দেশৰ লিডাৰশ্বিপে ল'ব আমাৰ পলিটিকেল লিডাৰশ্বিপে এতিয়ালৈকে আনুষ্ঠানিকভাৱে একো কথা কোৱা নাই আমাৰ এই ধৰণৰ আমাৰ হাতলৈ এতিয়ালৈকে ব্ৰিফিং আহিছে তাত ৰাষ্ট্ৰসংঘ বা ভেন্স বা ট্ৰাম্পৰ বিষয়ে কোনো কথা উল্লেখ কৰা নাই গতিকে তেওঁলোকৰ কি ইয়াত যোগসূত্ৰ আছে সেইটো সময়ত আমি অধিক পৰিষ্কাৰ কৰি ক'ব পাৰিম কিন্তু এই পৰ্যন্ত এইটো যে তেওঁলোকৰ আজি ডিজিএমই নিজে ক'লে যে আমি 5 বজাৰ পৰা বন্ধ ৰাখিম গতিকে তৎক্ষণাত আমাৰ ফালৰ পৰা কমিটমেণ্ট আছে গতিকে আমাৰো 5 বজাৰ পৰা বন্ধ তেওঁলোকে 5 বজাত ফায়াৰ অপাৰেশ্যন বা 3টা স্থানতে জল স্থল নৌ মানে আকাশ সকলোতে 3টা স্থানতে বন্ধ ৰাখিছে আৰু আমাৰ তাৎক্ষণিকভাৱে নিৰ্দেশ দি দিয়া হৈছে আৰু সেই নিৰ্দেশ আমাৰ পালন কৰিছে গতিকে এই মুহূৰ্তত দুই পক্ষৰ পৰা ফায়াৰিংটো হৈ থকা নাই কিন্তু মূল কথাটো হ'ল যে
আমি যুদ্ধবিৰতি প্ৰস্তাৱ দিয়া নাই, তেওঁলোকে যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিছে আৰু আমাৰ প্ৰথমৰ পৰাই কোৱা আছিল যে তোমালোকে যিটো কৰিবা আমি সেইটোৱে কৰিম, প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল যে ইয়াত আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কেনে ভূমিকা লৈছে সেইটো এটা চাবলগীয়া হ'ব, কাৰণ আমাৰ প্ৰথমৰ পৰাই আনকি চিমলা চুক্তিটো এইটো কথা আছিল যে এই বিষয়টো আমাক কোনো থাৰ্ড পাৰ্টি মেডিটেশ্যন নহ'ব, ৰাষ্ট্ৰসংঘও নহ'ব, আমেৰিকাও নহ'ব, কোনো দেশো নহ'ব। গতিকে কোনোবাই কথাটো পাতি আমাক সহায় কৰি দিব পাৰে, ফোন কৰি দিব পাৰে। কাশ্মীৰৰ কথা যদি পাতো সেইখন কাশ্মীৰৰ কথা পাতিম, আমাৰখনৰ কথা নাই, আমাৰখনৰ পাতিবলগীয়া নাই। যদি আমি পাতো আমি সেইখন কাশ্মীৰৰ কথা, পাক অধিকৃত কাশ্মীৰৰ কথা পাতিম। গতিকে আমাৰ এইটো স্পষ্ট হৈছে আৰু আমাৰ পুৰণা কমিটমেণ্ট আছে, আমাৰ একদম প্ৰথম দিনাৰ পৰা এই কথাটো আমাৰ পলিটিকেল লিডাৰশ্বিপ, মিলিটাৰী লিডাৰশ্বিপ, আমাৰ দুই পক্ষই এই কথাটো স্পষ্টকৈ কৈ আছিল যে আমি প্ৰপৰ্চনেট আৰু ৰেছপন্স আমি দিম, তৎক্ষণাত দিম আমি উত্তৰ, তেওঁলোকৰ প্ৰপৰ্চনতকৈ দিম। তেওঁলোকৰ প্ৰপৰ্চন যদি হয়, তেওঁলোকৰ 0 প্ৰপৰ্চন হ'লে আমাৰ 0 প্ৰপৰ্চন হ'ব, এই কথাটোত কোনো সন্দেহ নাই। কিন্তু এতিয়া চাবলগীয়া হয় পাকিস্তানক কিমানলৈকে আমি বিশ্বাস কৰিব পাৰোঁ, পাকিস্তানে কিমানলৈকে কৰে। আজি দিনৰ ভাগতে তাৰ ইংগিতটো পোৱা গৈছিল যেতিয়া পাকিস্তানৰ ফালৰ পৰা 2-3 বাৰ বিবৃতিত কোৱা হৈছিল। আচলতে কালিৰ পৰা পাকিস্তানৰ নেতাৰ বিবৃতি সলনি হৈছিল আৰু আজি তৎক্ষণাত তেওঁলোকৰ উপ প্ৰধানমন্ত্ৰী, প্ৰতিৰক্ষা মন্ত্ৰীয়ে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আদৰণি জনাইছে। আমি অলপ সময় অপেক্ষা কৰিম, আমি অলপ ডিচিপ্লিন নেশ্যন, আমাৰ পলিটিকেল লিডাৰশ্বিপে কি কয়, আমাৰ মিলিটাৰী লিডাৰশ্বিপে কি কয়, বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ পৰা আমি বিক্ৰম মিশ্ৰিৰ ছুটি, তেওঁ মাত্ৰ সেই বাক্যকেইটা কৈ গুচি গৈছে, তেওঁৰ পৰা আমি এটা পাইছোঁৱে এটা আমাৰ ধৰণটো কি হ'ব। কিন্তু আমাৰ এতিয়া এই মুহূৰ্তত একদম এইটো কথাটো স্পষ্টকৈ কৰিব পাৰে যে সদ্যহতে গুলীচালনা বন্ধ হৈ আছে, সদ্যহতে মিছাইল বা গোলা বাৰুদ নিক্ষেপ বন্ধ হৈ আছে বা ড্ৰোন আক্ৰমণ বন্ধ হৈ আছে আৰু এইটো তেওঁলোকে যিমান সময়লৈকে অনাৰ কৰিব এইটো যে থাকিব তাত আৰু কোনো সন্দেহ নাই। গতিকে এতিয়া পাকিস্তানৰ ওপৰত নিৰ্ভৰ কৰিব যে আমি কিমান দিনলৈকে এই যুদ্ধবিৰতি অনাৰ কৰি থাকিম, কাৰণ পুৰণা কমিটমেণ্ট আৰু বল পাকিস্তানৰ কোৰ্টত পাকিস্তানে যুদ্ধবিৰতি বিচাৰিছিল, DGMৰ পৰ্যায়ত ভাৰতৰ সৈতে সম্পৰ্ক স্থাপন কৰিছিল। গতিকে ভাৰতে যিহেতু সমানুপাতিক প্ৰতিক্ৰিয়া দিয়ে, যদি তেওঁলোকে গোলা বাৰুদ বা তেওঁলোকে আক্ৰমণ কৰিব নিবিচাৰে, ভাৰতেও আক্ৰমণ নকৰে। কিন্তু আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত মন কৰিব, ভাৰতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পূৰ্বে মাৰ্কিন ৰাষ্ট্ৰপতি আৰু তাৰপিছত পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। গতিকে এই বিষয়ত কি আপুনি বিশ্লেষণ আগবঢ়াব? এটা কথা চাওক, আমাৰ কথা হ'ল যে আমাৰ পেহেলগামত আমাৰ নিৰীহ মানুহক বাছি বাছি হত্যা কৰিছিল। তাৰ উত্তৰস্বৰূপে আমি টেৰৰিষ্ট সন্ত্ৰাসবাদীৰ প্ৰশিক্ষণ কেন্দ্ৰ, তেওঁলোকৰ লঞ্চ পেড, তেওঁলোকৰ মুখ্য কাৰ্যালয় দুটা ডাঙৰ সংগঠনৰ, সেইকেইটা আমি আক্ৰমণ কৰিলোঁ আৰু আমি 202জন সন্ত্ৰাসবাদীক হত্যা কৰিলোঁ। এই কথাটোত আমাৰ ভাৰত চৰকাৰে আমি আনুষ্ঠানিকভাৱে কৈছোঁ। এজন হৈছে মাছুদ আজাহাৰৰ ভাতৃ আৰু এজন হৈছে জেচি মহম্মদৰ এজন লস্কৰী তৈবাৰ। তেওঁলোক দুজনক হত্যা কৰিছোঁ, যাক আমেৰিকাই পাৰা নাছিল। আমেৰিকাৰ সাংবাদিক ডেনিয়েল পাৰ্লকে ধৰি তেওঁলোক আন্তঃৰাষ্ট্ৰীয় গ্লোবেল চেংচন টেৰৰিষ্ট। গতিকে তেওঁলোকক আমেৰিকাই পৰা নাছিল, বিচাৰি আছিল, তেওঁলোকক আমি হত্যা কৰিলোঁ। তেওঁলোকৰ দুটা মুখ্য কাৰ্যালয় ধ্বংস কৰা হৈছে আৰু তাৰ পাছত যিহেতু তাৰ উত্তৰস্বৰূপে আমাৰ মিলিটাৰী বেছ ইত্যাদিত আক্ৰমণ কৰিলে, ইয়াৰ পিছত আক্ৰমণ কৰিবলৈ চেষ্টা কৰিলে, ব্যৰ্থ, বৃথা আক্ৰমণ, শূন্য তেওঁলোকৰ টাৰ্গেট এচিভ কৰিছে তেওঁলোকে। কিন্তু তেতিয়া তেওঁলোকে যিহেতু আমাৰ চেষ্টা কৰিলে, আমিও চেষ্টা কৰিম, কিন্তু আমাৰকেইটা 100% সফল। আমি য'ত কৰিছোঁ, প্ৰথম দিনা কৰিছোঁ, দ্বিতীয় দিনা কৰিছোঁ, আজি য'ত 4টা তেওঁলোকৰ এয়াৰবেছ আৰু ডিফেন্স ছিষ্টেম আমি ধ্বংস কৰিলোঁ। আৰু ইয়াত এটা ডাঙৰ ঘটনা হৈ গ'ল। তেওঁলোকৰ আটাইতকৈ ডাঙৰ ঘটনাটো হ'ল যিটো আমি কৈছোঁৱেই যে তেওঁলোকৰ এতিয়া এৰিয়েল ডিফেন্স ব্যৱস্থাটো একদম মানে ধ্বংস হৈ গ'ল। আমাৰ কাৰণে খোলা মৈদান। আপুনি যদি চাই, লাহোৰৰ এৰিয়েল ডিফেন্স ছিষ্টেমটো ধ্বংস হৈ গ'ল, ৰাৱলপিণ্ডিৰটো ধ্বংস হৈ গ'ল। তো এইফালে যদি আমাৰ এখন ফাইটাৰ জেটো সোমাই যায়, গম নাপায়, আৰু সেইকাৰণেই গম পাই থকা নাই। ফলত পাকিস্তানৰ যিহেতু নিজৰ এৰিয়েল ডিফেন্স নাই, তেওঁলোকে প্ৰটেকশ্যন ল'ব নোৱাৰে। 2 নিশাই আমাৰ ওপৰত যি তেওঁলোকে চেলিং কৰিছে বা মিছাইল নিক্ষেপ বা ড্ৰোন নিক্ষেপ কৰিছে, সন্মুখত এখন চিভিল এয়াৰক্ৰাফ্ট পঠাই দিছে। কালি যেনেকৈ চৌদি আৰবৰ বিমানখন পঠালে, সেইদিনাখন তেওঁলোকৰ এখন বিমান পঠাই দিলে। চিভিল এয়াৰক্ৰাফ্টখনৰ বিমানখন পঠাইছে আৰু তাৰ আশে পাশৰ পৰা আমালৈ নিক্ষেপ কৰি আছে। আমি তেতিয়া গুলিয়াই দিব নোৱাৰোঁ, কাৰণ আমি আন্তঃৰাষ্ট্ৰীয় অসামৰিক পৰিবহণত বিমান আৰু বিমান যাত্ৰীৰ সুৰক্ষাৰ কাৰণে আমি দায়বদ্ধ দেশ, বিশ্বৰ সন্মুখত আমি দায়বদ্ধ। আৰু এই দায়বদ্ধতা কেৱল আমাৰ পাকিস্তানৰ প্ৰতি নহয়। গতিকে আমি গুলিয়াব নোৱাৰোঁ, সেই সুযোগ লৈছে। কিন্তু সেই বিমানখন যোৱাৰ পাছত আমি য'ত য'ত লক্ষ্য হিট কৰিব লাগে কৰিছোঁ, আৰু সেইটো তেওঁলোকৰ আকাশী ছিষ্টেমটো ভাঙি গ'ল। আৰু ভাঙি যোৱাৰ পাছত তেওঁলোকৰ আকাশমাৰ্গ আমাৰ বায়ুসেনাৰ বাবে উন্মুক্ত হৈ গ'ল। এতিয়ালৈকেতো আমি ড্ৰোনহে পঠাই আছোঁ, কিন্তু এতিয়া যদি আমাৰ গোটেই যাবলৈ বিচাৰে, তেনেহ'লে আমি তেওঁলোকৰ পৰা বেছি প্ৰতিৰোধ নাপাওঁ। গতিকে আটাইতকৈ দুৰ্বল ঠাইত আঘাত কৰা হ'ল আৰু ফলত তেওঁলোক বাধ্য। আপুনি দুটা ভাগত ভাগ কৰিছে সম্পূৰ্ণ বিশ্লেষণ। প্ৰথমটো হৈছে নৰসংহাৰ পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদীৰ এপ্ৰিলৰ 22 তাৰিখে ভাৰতবৰ্ষৰ 25জন হিন্দু পৰ্যটকক বাছি বাছি নিষেধ কৰা হৈছিল, আৰু তাৰ প্ৰত্যুত্তৰ ভাৰতে দিলে, এটা শিক্ষা দিলে। তেওঁলোকৰ 9টা স্থানত ভাৰতবৰ্ষই আক্ৰমণ কৰি টেৰৰিষ্টৰ যিবোৰ কেম্প আছিল সেইবোৰ সম্পূৰ্ণৰূপে নিষেধ কৰি তাত সমাপ্ত হ'ল। পাকিস্তানে শিক্ষা পালে। তাৰ পিছত পাকিস্তানে যি দুঃসাহস কৰিছিল, অপচেষ্টা চলাইছিলে, সেই অপচেষ্টাৰ প্ৰত্যুত্তৰ ভাৰতে দিলে। কিন্তু পাকিস্তানৰ এই দ্বিতীয়টো অপচেষ্টাৰ প্ৰত্যুত্তৰ ভাৰতে দীৰ্ঘদিন দি থাকিব বিচৰা নাই, নহয় জানো? নহয়, যদি তেওঁলোকে কৰি থাকে আমি দি থাকিম।
এইটো কথাটো প্ৰপৰ্চনেট কথাটো তেওঁলোকে আমাৰ এয়াৰ বেছত টাৰ্গেট কৰিবলৈ চেষ্টা কৰিলে আমি তেওঁলোকৰ এয়াৰ বেছ ধ্বংস কৰিলোঁ তেওঁলোকে আমাৰ মিলিটাৰী ষ্টেচন আক্ৰমণ কৰিবলৈ চেষ্টা কৰিলে আমি ধ্বংস কৰিলোঁ তেওঁলোকে বৰ্ডাৰ ফায়াৰিং কৰিলে আমি বৰ্ডাৰত ফায়াৰিং কৰি জম্মু কাশ্মীৰ বৰ্ডাৰ তেওঁলোকৰ কেইবাটাও লঞ্চ পেড আৰু তেওঁলোকৰ যি অনুপ্ৰৱেশ আছে সেয়া আমি 100% ব্যৰ্থ কৰিলোঁ আৰু 7জনতকৈ বেছি সন্ত্ৰাসবাদী মৰিছে আৰু তেওঁলোকৰ লঞ্চ পেড ধ্বংস হৈছে তাৰপাছত তেওঁলোকে লং ৰেঞ্জ আক্ৰমণ কৰিবলৈ পৰিকল্পনা কৰি আছে গতিকে লং ৰেঞ্জ আমাৰ উত্তৰ হ'ব আৰু সেইকাৰণে দেখিছে আজি আপুনি যদি চাই আজি তেওঁলোকৰ 4টা এয়াৰপৰ্ট একদম যি প্ৰকাণ্ড গাঁত হৈছে এয়াৰপৰ্টত যি পৰিছে গতিকে একদম সমান উত্তৰ দিছে তেওঁলোকৰতো আমাৰ মানে পথাৰত পৰিছে আৰু টেম্পুত উঠাই পেলাই আমাৰ লৈ যাবলগীয়া হৈছে কালি জলন্ধৰত এটা তেওঁলোকৰ মিছাইল পৰিছে আমাৰ গাঁৱৰ মানুহবোৰে চুই কৰি চাই আছে মানে পাকিস্তানী বস্তুৰ ওপৰত চীনৰ বস্তুৰ ওপৰত আমাৰ মানুহৰ সেই কোনো ভয় নাই যেনেকৈ চুই আছে আচলতে ডিফেন্স বস্তু চাব নালাগে কিন্তু গাঁৱৰ মানুহে হাতেৰে চুই আছে আজি টেম্পুত উঠাই লৈ গৈছে কালি সন্ধিয়াৰ পৰা তেওঁলোকৰ মিছাইল এটা আমাৰ আৰ্মিয়েহে কণ্ট্ৰল ব্লাষ্ট কৰিবলগীয়া হৈছে আমাৰ ইয়াত পৰি নুফুটিল কিন্তু আমাৰ যিকেইটা পৰিছে আজি আপোনাৰ নুৰখান এয়াৰবেছত হওক যিকেইটা হওক তাৰ যিটো ডেমেজ কোলেটাৰেল ডেমেজ হৈছে তাৰ ফটো ভিডিঅ' তেওঁলোকৰ মিডিয়াত আছে তেওঁলোকৰ মানে ছ'চিয়েল মিডিয়াত দিছে গতিকে এইটো চলিছে এতিয়া যদি তেওঁলোকে আৰু এটা আক্ৰমণ চলায় আমিতো আৰু এটা কৰিম গতিকে আক্ৰমণ কৰিম কিন্তু বিভিন্ন সময়ত শুনা যায় 1965 চনৰ কথা এটা নেৰেটিভ পলিটিকেল নেৰেটিভ শুনা যায় 65 চনত ভাৰতীয় সেনা লাহোৰ পাইছিলগৈ কিন্তু শাস্ত্ৰীয়ে গৈ তাস্কেণ্টত চুক্তি স্বাক্ষৰ কৰিলে লাহোৰৰ পৰা ভাৰতীয় সেনা ঘূৰি আহিল অৱকাশ আছিলে লাহোৰখন লৈ ল'বলৈ এইবাৰ যিহেতু ইমান পৰ্যায়লৈ পাইছিলগৈ ভাৰতে আৰু এটা এডভেঞ্চাৰ কৰা বা পাকিস্তান অকুপাইড কাশ্মীৰখনক ভাৰতৰ অংশ কৰাৰ এক অৱকাশ পোৱাৰ দিশে আগবাঢ়িছিল নেকি যিটো সুযোগ ভাৰতবৰ্ষই ব্যৱহাৰ কৰিব নিবিচাৰিলে মই হেৰুৱা বুলি নকওঁ ভাৰতবৰ্ষই ব্যৱহাৰ কৰিব নিবিচাৰিলে চাওক আজিৰ তাৰিখত এটা বিশ্বত ডাঙৰ ঘটনা হৈছে এইটো হৈছে যে টেৰিটৰিয়েল ইণ্টিগ্ৰিটি আৰু ছভাৰ্নিটি সকলোৱে সন্মান কৰিব লাগিব আমাৰ টেৰিটৰি সকলোৱে টেৰিটৰি গতিকে 1947 চনৰ 14 আগষ্ট তাৰিখলৈকে 47 চনৰ 14 আগষ্টলৈকে যিখন স্বাধীন পাকিস্তান সেইখনৰ ওপৰত আচলতে আমাৰ ভাৰতীয় হিচাপে কোনো দুৰাশা নাই যে সেইখন আমাৰ এলেকাত ল'ম আমাৰ সমস্যাটো আছে যে কাশ্মীৰখন আমাৰ ৰজা হেৰি সিঙে আমাৰ লগত এছেছন কৰিছে আমাৰ লগত চামিলকৰণ কৰিছে তাৰে একাংশ তেওঁলোকে দখল কৰি ৰাখিছে সেইখন উদ্ধাৰ কৰাটো আমাৰ যুক্তিপূৰ্ণ কথা আছে তাৰ বাহিৰে যদি আমাৰ তেওঁলোকে দেশখনত আমাৰ সাৰ্বভৌমত্বত আঘাত আনে তেওঁলোকৰ সাৰ্বভৌমত্বত আমি আঘাত আনিব লাগিব কিন্তু আমাৰ উভতি গুচি আহিল যেনেকৈ 47 চনত আমাৰ পূব পাকিস্তানৰ লগতে 65 চনত মানে তাত আমি 13,000 স্কোৱাৰ কিলোমিটাৰ দখল কৰিছিলোঁ 71 চনত সম্পূৰ্ণ ইষ্ট পাকিস্তানখন আমিয়ে স্বাধীন কৰি দিয়া দিয়কচোন আৰু তাৰ লগে লগে আমি তাৰ বহুত এলেকা দখল কৰিছিলোঁ আমি মাত্ৰ 2 কিলোমিটাৰ বিশেষকৈ হাজিপীৰ যিটো জম্মু কাশ্মীৰৰ সেইটো আমাক বৰ ষ্ট্ৰেটেজিকেলি লাগে মানে হাজিপীৰটো যদি আমাক নেলাগে 2 কিলোমিটাৰমান এলেকা দুটা এলেকাত 6 কিলোমিটাৰমান এলেকা আমি ৰখাৰ বাহিৰে উদাৰ মনেৰে তেওঁলোকক সম্পূৰ্ণ মানে সমজি দি দিছোঁ কিন্তু বাৰেপতি তেওঁলোকে এই কামটো কৰিছে কিন্তু মানে তেওঁলোকৰ সাৰ্বভৌম টেৰিটৰিত আমি একো নকৰোঁ বা আমি নকৰোঁ দুৰাশা নাই কিন্তু আমাৰ টেৰিটৰিত গ'লে আমি তেওঁলোকৰ টেৰিটৰিত প্ৰপৰ্চনেট ৰিপ্লাই 1 2 আমি পিঅ'কেত পাকিস্তানে অধিকাৰ কৰি থকা কাশ্মীৰত কৰিম কাৰণ সেইখন তেওঁলোকৰ নহয় সেইখন আমাৰ তেওঁলোকে অধিকাৰ কৰি ৰাখিছে সেইখন আমাৰ উদ্ধাৰ কৰা সেইখন আমাৰ অংশ কৰা সেইখন আমাৰ 100% আছে আৰু তাৰ বাহিৰে তেওঁলোকে আমাৰ সাৰ্বভৌমত্বত আঘাত আনিলে আমাৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি আমাৰ অখণ্ডতাত আঘাত আনিবলৈ চেষ্টা কৰিলে তেতিয়া আমি কৰি ল'ব পাৰিম কিন্তু আমি এখন সম্পূৰ্ণ এখন গণতান্ত্ৰিক দেশ হিচাপে আমি যি ধৰণে সংবিধানেৰে পৰিচালিত হওঁ ইয়াত আমাৰ ফালৰ পৰা এটাই কথা আমাৰ ঠাই আমাক ঘূৰাই লাগে আৰু তেওঁলোকৰ যি সাৰ্বভৌমত্ব তেওঁলোকে ভালকৈ থাকক আমাৰ সাৰ্বভৌমত্বৰ প্ৰতি সন্মান কৰক তাৰ বাহিৰে আৰু আমাৰ আন্তঃৰাষ্ট্ৰীয় কমিউনিটিৰ সন্মুখত আন বেলেগ কথা ক'বলগীয়া নাই গতিকে তেওঁলোকৰ কাৰ্যই আমাৰ উত্তৰ নিশ্চিত কৰিব ভৱিষ্যতলৈ ব্ৰেকিং যদি কিবা আহিছে এবাৰ দিলোঁ নেকি হয় ব্ৰেকিং দি ল'ব বিচাৰিম বা এই মুহূৰ্তত পুনৰ আমাৰ দৰ্শক অৱগত কৰিব বিচাৰিম আৰু সম্পাদক পৰাগমণি আদিত্যই সুন্দৰকৈ গোটেই কথাখিনি বিশ্লেষণ কৰিছে তেওঁলোকৰ সাৰ্বভৌমত্বক আমি সন্মান কৰোঁ তেওঁলোকৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি আমি সন্মান কৰোঁ কিন্তু পাকিস্তানে যদিহে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বত আঘাত সানিব বিচাৰিব ভাৰতবৰ্ষই ইয়াৰ প্ৰত্যুত্তৰ দিব আৰু যদিহে ভাৰতবৰ্ষৰ সাৰ্বভৌমত্বত পাকিস্তানে আঘাত সানিব নিবিচাৰে ডিএস্কেলেট কৰিব বিচাৰিব তেতিয়া ভাৰতেও সেই ধৰণে আচৰণ কৰিব নিলয় কিবা ব্ৰেকিং আহিছে নেকি হয় পাৰ্থ ব্ৰেকিংৰ ভিতৰত আছে Sevas Sharife likhiche je India and Pakistan have today worked out an understanding on stoppage of মই এটা ব্ৰেকিং কৰি লৈছো যে খন্তেক পাছতে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদমেল আছে মই এটা এই মুহূৰ্ত ব্ৰেকিং কৰি লৈছো পাৰ্থ খন্তেক পাছতে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদমেল আছে খন্তেক পাছতে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদমেল দিব সেই সংবাদমেলত এই গোটেইখিনি কথা হয়তো সদৰি কৰিব যুদ্ধবিৰতিৰ ওপৰত বাৰম্বাৰ এই কথা কৈ থকা হৈছে যেহেতু কিছু সময় পূৰ্বে বিক্ৰম মিশ্ৰী আহি খন্তেক সময় আহি মাথো কৈ গ'ল যে 5 বজাৰ পৰা যেহেতু যুদ্ধবিৰতি হৈছে 5 বজাৰ পৰা কোনো ধৰণে বোমা তেনেকুৱা ধৰণৰ কোনো হোৱা নাই বা বন্ধ কৰি দিয়া হৈছে গতিকে এতিয়া বাকীখিনি প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদমেলত হয়তো আটাইখিনি খবৰ আমি পাম আহিছো পাৰ্থ জয়শংকৰ বিদেশ মন্ত্ৰী তেওঁ এটা ব্ৰেকিং আছে কৈছে যে India and Pakistan have today worked out an
worked out an understanding on stoppage of firing and military action. India has consistently maintained a firm and uncompromising stance against terrorism in its form and manifestation, and will continue to do so. এইটো যদি এক প্ৰকাৰ কৈ দিব পৰা যায় ভাৰত আৰু পাকিস্তানে যুদ্ধবিৰতিত উপনীত হৈছে ষ্টপেজ অফ ফায়াৰিং গোলাবৰ্ষণ সমাপ্ত কৰাৰ এক আণ্ডাৰষ্টেণ্ডিং এক বুজাবুজিত উপনীত হৈছে কিন্তু নিলয় কিন্তু ভাৰতবৰ্ষই কেতিয়াও আপোচ নকৰে সন্ত্ৰাসবাদীৰ কাৰ্যকলাপক যি ধৰণৰে সেই সন্ত্ৰাসবাদীৰ কাৰ্যকলাপেই নহওক আপোচ নকৰে সদায় মখিমূৰ কৰি যাব যি ধৰণে 6 মে আৰু 7 মেৰ দুভাগ নিশা সন্ত্ৰাসবাদীৰ শিবিৰ পাকিস্তান অকুপাইড কাশ্মীৰ আৰু পাকিস্তানৰ পাঞ্জাবত নিৰ্মূল কৰা হ'ল অনুৰূপ ধৰণে অনাগত সময়তো সন্ত্ৰাসবাদীৰ শিবিৰ সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ ভাৰতবৰ্ষই নিৰ্মূল কৰি যাব নিলয় আৰু কিবা ক'ব বিচাৰিব চাওক কথাটো হ'ল যে ভাৰতবৰ্ষই স্পষ্ট কৰি দিছে যে আপোচ নকৰে সন্ত্ৰাসবাদী কাৰ্যকলাপ ভাৰতবৰ্ষৰ ভূমিত বা ভাৰতবৰ্ষৰ বাহিৰৰ পৰা ভাৰতবৰ্ষৰ বিপক্ষে যদি সন্ত্ৰাসবাদী গতিবিধি থাকে তেতিয়াহ'লে সেই প্ৰতিক্ৰিয়া আহি আছে পাৰ্থ কিছু ভাষ্যও আহি আছে আমাৰ আমি অলপ অলপকৈ আগবঢ়াই যাম কথাৰ মাজতে আমি আগবঢ়াই যাম छोड़ने का काम किया हमने पूरा एक जवाबदार देश और जवाबदार देश का जवाबदार नेतृत्व आम नागरिक को दुखी नहीं करना है इसका ध्यान रखते हुए वहाँ उन एयर बेसेस को हमने नहीं ध्वस्त किया हमने वहीं किया जो सैनिक एयर बेसेस थे उनको ध्वस्त करने का काम किया हमने जवाबदारी निभाई लेकिन पाकिस्तान ने नहीं निभाई और अब चूंकि युद्ध विराम हुआ है तो मैं जो सोचता हूँ कि जैसा कि मोदी जी ने कहा वैसा ही उन्होंने किया होगा আৰু ব্ৰেকিং নিউজ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ প্ৰতিক্ৰিয়া ইতিমধ্যে পাৰ্থই কৈছে মই আকৌ এবাৰ কৈ দিছো যুদ্ধ বিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে ভাৰতৰ তৰফৰ পৰা এতিয়া কোৱা হৈছে যুদ্ধ বিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে কিন্তু সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব সন্ত্ৰাসবাদৰ বিৰুদ্ধে কোনো ধৰণৰ আপোচ নকৰে ভাৰতে যিকোনো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিব ভাৰতে আকৌ এবাৰ কৈছো যুদ্ধ বিৰতিক লৈ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ প্ৰতিক্ৰিয়া যুদ্ধ বিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে কিন্তু সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব সন্ত্ৰাসবাদৰ বিৰুদ্ধে কোনো ধৰণৰ আপোচ নকৰে ভাৰতে যিকোনো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ স্থিতি ভাৰতে সদায় গ্ৰহণ কৰিব সন্ত্ৰাসবাদীক আক্ৰমণক ভাৰতে যুদ্ধ হিচাপে গণ্য কৰিব এই কথা দিনৰ ভাগতে কোৱা হৈছিল পাৰ্থ জনাই আছে অজিত ডোভাল ভাৰতৰ নিৰাপত্তা উপদেষ্টা তেওঁ প্ৰধানমন্ত্ৰীৰ বাসগৃহলৈ গৈ আছে বা উপস্থিত হ'লগৈ 7 লোক কল্যাণ মাৰ্গত প্ৰথম কথা আৰু নিলয় জয়শংকৰৰ যেটো মন্তব্য আপোচবিহীন স্থিতি ভাৰতবৰ্ষৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে সদায় থাকিব কেতিয়াও সন্ত্ৰাসবাদত আপোচ নকৰে অৰ্থাৎ আৰু তাৰ পিছত পাকিস্তানে ভাৰতবৰ্ষৰ সৈতে যুদ্ধবিৰতি বিচাৰিলে যুদ্ধবিৰতিৰ সহমত পোষণ কৰিলে অৰ্থাৎ ভাৰতবৰ্ষই পাকিস্তানৰ যিসমূহ সন্ত্ৰাসবাদী শিবিৰ ধ্বংস কৰি দিলে সেই কাৰ্যক পাকিস্তানে এক প্ৰকাৰ এতিয়া গ্ৰহণ কৰিবলৈ বাধ্য হ'ল না এইটো ক্লিয়াৰ ইণ্ডিকেশ্যন আছিল যে টিট ফৰ টেট তুমি যি কৰিবা তাৰ প্ৰতি উত্তৰ আমি দিম আৰু ভাৰতবৰ্ষই তেনেকুৱাকৈ প্ৰতি উত্তৰ দিয়ে গৈছে ভাৰতবৰ্ষই যিসমূহ আক্ৰমণ কৰিছে সেইসমূহ কিন্তু সামৰিক অঞ্চলত কৰিছে অসামৰিক অঞ্চলত একো কৰা নাই ইনষ্টলেশ্যনত কৰিছে এয়াৰপৰ্টত কৰিছে পিছৰখিনি ডিফেন্স বেছত কৰিছে যিখিনি পাকিস্তানে যেতিয়া আমাৰ এয়াৰ ডিফেন্সত কৰিছে এয়াৰ ষ্টেচনত কৰিছে মিলিটাৰী বেছত আক্ৰমণ কৰিব কৰিছে জয়ছেলমাৰৰ পৰা লৈ পেলাই পোখৰাণলৈকে তেনেকুৱাকৈ ভাৰতৰ প্ৰতি উত্তৰ দিছে ভাৰতে কিন্তু এল অ' চিৰ কাষত উৰি ৰাজৌৰি এইবোৰতো মানুহ মানে গাঁৱত আক্ৰমণ কৰিছে শ্বেলিং কৰিছে আমাৰ ভাৰতীয় মানুহ মৰিছে তাত চ' তেনেকুৱাকৈ ভাৰতবৰ্ষই সেই কৰিব যোৱা নাই আৰু এতিয়া ভাৰতবৰ্ষে এটা কথা স্পষ্ট কৰি দিছে যে যদি পাকিস্তানে যদি আকৌ উলংঘা কৰে বা যদি পাকিস্তানে সন্ত্ৰাসবাদী সমৰ্থন কৰি থাকে তেতিয়াহ'লে সেয়া সহ্য কৰা নহ'ব আৰু মন কৰিব ভাৰতবৰ্ষই নিজৰ কাম কৰিলে পাকিস্তানে উচিত শিক্ষা পালে পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদীয়ে ভাৰতবৰ্ষত নৰসংহাৰ কৰিছিল ইয়াৰ প্ৰত্যুত্তৰ হিচাপে ভাৰতবৰ্ষই পাকিস্তান দুভাগ নিশা আক্ৰমণ কৰি পাকিস্তান অকুপাইড কাশ্মীৰ আৰু পাকিস্তানৰ পাঞ্জাবত প্ৰৱেশ কৰি ডাঙৰ দুটা সন্ত্ৰাসবাদী সংগঠন বিশ্বত সন্ত্ৰাসবাদ বিয়পোৱা দুটা সংগঠনৰ মুখ্য কাৰ্যালয় তছনছ কৰি পেলালে নিশেষ কৰি পেলালে আৰু তাৰ পিছত সেই কাৰ্য ভাৰতবৰ্ষই কৰাৰ পিছত পাকিস্তানে ধৃষ্টতা প্ৰদৰ্শন কৰি ভাৰতবৰ্ষৰ সামৰিক যিবোৰ স্থান সেই স্থানবোৰক আক্ৰমণৰ লক্ষ্য কৰি ল'লে ভাৰতবৰ্ষৰ হয় সম্মুখে ক'ব যাওঁ যে এই দুদিনৰ যি এটা এক্সাৰচাইজ আছিলে সেই এক্সাৰচাইজত কি হৈছে যে 9টা টেৰৰ কেম্প
ডেষ্ট্ৰয় কৰা হৈছে ভাৰতবৰ্ষে ডেষ্ট্ৰয় কৰিছে টাৰ্গেট লস্কৰে তৈবা জৈছে মহম্মদ আৰু হিজবুল মুজাহিদিনৰ যিসমূহ ঠিকনা আছিলে সেই ঠিকনাসমূহ টাৰ্গেট কৰা হৈছে নিষ্ক্ৰিয় কৰা হৈছে হিজবুল মুজাহিদিন আৰু লস্কৰে তৈবাৰ নেতাসকলক মৰা হৈছে ডিপ ষ্ট্ৰাইক কিন্তু পাকিস্তানৰ ভিতৰত সোমাই গৈ মানে আমি ইছলামাবাদ ৰাৱলপিণ্ডিত গৈ ইনষ্টলেশ্যনত এটেক কৰিছে ভাৰতে ইণ্ডিয়া পাঞ্জাৱ প্ৰভিন্সত কৰিছে তাৰপিছত এই আচলতে আমি ডিফেন্সৰ যিটো প্ৰেছ ৰিলিজ সেইখনে মই পঢ়ি শুনাইছোঁ এক্সপ'জ পাকিস্তানছ ফ্ৰেজাইল এয়াৰ ডিফেন্স পাকিস্তানৰ যিটো এয়াৰ ডিফেন্স ছিষ্টেম আছিলে সেই এয়াৰ ডিফেন্স ছিষ্টেম যে সক্ষম নহয় বা ভাৰতীয় যি আক্ৰমণ সেই আক্ৰমণক ভেদিবলৈ ৰুধিবলৈ আগৰ পৰা এটা অনুমান কৰিবলৈ সকলো ছেগমেণ্টতে বিফল হৈছে পাকিস্তানক তুৰ্কীয়ে ছাপ্লাই দিছে পাকিস্তানক চাইনাই ছাপ্লাই দিছে সেই গোটেই মেকানিজম যি ছাপ্লাই দিছে সেই ছাপ্লাই যে বা সেই যি প্ৰযুক্তি পাকিস্তানৰ হাতত আছে সেই প্ৰযুক্তি লৈ পাকিস্তানে মুঠৰ ওপৰত দুদিনো টিকিব নোৱাৰিলে আৰু কেনেকৈ এই যুদ্ধবিৰতি সম্ভৱ হ'ল কিছু সময়ৰ পিছত মিনিষ্ট্ৰী অফ ডিফেন্সৰ প্ৰতিৰক্ষা মন্ত্ৰণালয় এখন সংবাদমেল কেনেকৈ এই যুদ্ধবিৰতি সম্ভৱ হ'ল 5 বজাৰ পৰা ইতিমধ্যে এতিয়া 6:20 হৈছে 5 বজাৰ পৰা 1700 আৱাৰ্ছ আজিৰ দিনটোৰ 1700 আৱাৰ্ছ অৰ্থাৎ 5 বজাৰ পৰা দুইখন দেশে কোনো ধৰণে আকাশমাৰ্গ স্থলমাৰ্গ বা সাগৰত কোনো ধৰণৰ গুলি নুফুটাই তাৎক্ষণিক আৰু সম্পূৰ্ণ যুদ্ধবিৰতি ভাৰতবৰ্ষৰ বিদেশ মন্ত্ৰণালয়ে ইতিমধ্যে স্থিতি স্পষ্ট কৰি দিছে ডিজিএমৰ পৰ্যায়ত আলোচনা হৈছিল পাকিস্তানৰ ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনে ভাৰতবৰ্ষৰ ডিজিএমৰ সৈতে আলোচনাত মিলিব বিচাৰিছিল আলোচনাত মিলিত হোৱাৰ পিছত দুইখন দেশৰ ডিজিএমও এই ধৰণে সহমতত মিলিত হ'ল তাৰ অৰ্থ এইটো নহয় যে ভাৰতবৰ্ষই সন্ত্ৰাসবাদত আপোচ কৰিব ভাৰতবৰ্ষই 1 ইঞ্চিও সন্ত্ৰাসবাদত আপোচ কৰা নাই যি সময়ছোৱাত আচলতে পাকিস্তানে শান্তি বিচাৰি পেলাই আহ্বান কৰিছিলে সেই তাৰ কিছু মুহূৰ্তৰ পিছতে ভাৰতত প্ৰধানমন্ত্ৰী বাসগৃহত এক বৈঠক অনুষ্ঠিত হৈছিলে তাৰ পিছতে কোৱা হৈছিলে যে সন্ত্ৰাসবাদী আক্ৰমণক যুদ্ধ বুলিয়ে ধৰি লোৱা হ'ব ভাৰতৰ তৰফৰ পৰা তাৰ পৰৱৰ্তী সময়ত কেইটামান ঘণ্টাৰ পিছতে যুদ্ধবিৰতিৰ কথা কোৱা হ'ল আৰু যিহেতু আৰু বহুকেইটা ব্ৰেকিং আহিছে পাৰ্থ আপোনালোকে আকৌ এবাৰ কৈ দিব পাৰে তাৰ মাজতে NSA অজিত ডোভাল এতিয়া প্ৰধানমন্ত্ৰীগৰাকীৰ ঘৰলৈ গৈছে বাসগৃহলৈ গৈছে সেয়াও এটা ব্ৰেকিং কিন্তু আৰু কেইবাটাও ব্ৰেকিং আছে পাৰ্থ এবাৰ আপোনালোকে জনাব পাৰে দৰ্শকসকলক বহুকেইটা ব্ৰেকিং আছে নিলয় কৈ দিয়ক পাকিস্তানৰ এয়াৰ স্পেচত কি হৈছে পাকিস্তানৰ যে এয়াৰ স্পেচ সেই এয়াৰ স্পেচ আকৌ মুকলি কৰি দিয়া হ'ল পাকিস্তানৰ এয়াৰ স্পেচ সম্পূৰ্ণভাৱে বন্ধ কৰি দিয়া হৈছিলে সেই এয়াৰ স্পেচ মুকলি কৰি দিলে এটা ক্লিয়াৰ ইণ্ডিকেশ্যন যে এতিয়া পাকিস্তানে ধৰি লোৱা হৈছে পাকিস্তানে ঘোষণাই কৰিছে যে তাৰ পৰিস্থিতি একেবাৰে সামান্য হৈছে 5 বজাৰ লগে লগে এয়াৰ স্পেচ কাৰণ পাকিস্তানে কোৱাই হৈছিলে যেনেকুৱাকৈ আমাৰ পাকিস্তানে যি ধৰণে এয়াৰ এটেক কৰিছিলে এয়াৰ এটেকৰ আগত যেনেকুৱাকৈ চিভিল এয়াৰলাইন্স আগত ৰাখি পেলাই এটেক কৰিছিলে শিল্ড হিচাপে ব্যৱহাৰ কৰিছিলে এতিয়া আৰু সেই সম্ভাৱনা নাই সেই গতিকে সকলো এটা কথা এইখিনিত খুব জৰুৰী যে পাকিস্তানে কিন্তু ভাৰতৰ পাকিস্তানৰ এয়াৰ স্পেচেদি ভাৰতৰ বিমানসমূহ যোৱাটো বন্ধ কৰিছিলে সেই গতিকে আমি গুজৰাটেৰে হৈ ঘূৰি আৰৱ সাগৰৰ ওপৰেদি গৈ পেলাই ডুবাই বা চাউদি আৰবে যাবলগীয়া হৈছিলে সেই আৰু প্ৰতিবন্ধতা নাই এতিয়া এয়াৰ স্পেচ খুলি দিছে ভাৰতীয় বিমান এতিয়া ওপৰেদি যাব পাকিস্তানে এয়াৰ স্পেচ খুলি দিছে ভাৰতেও চাগে ৰেচিপ্ৰকেট কৰিব পাকিস্তান ৰিঅপেন ইটছ এয়াৰ স্পেচ অন Saturday following a ceasefire agreement with India the Pakistan Airport Authority said Pakistan airspace has been fully reopened for all types of flights said PAA গতিকে পাকিস্তানৰ আকাশমাৰ্গ মুকলি কৰি দিয়া হৈছে সকলো ধৰণৰ বিমানৰ কাৰণে আৰু ডোনাল্ড ট্ৰাম্পৰ সেই এক্সত মন্তব্যৰ পিছত পাকিস্তানে তাৎক্ষণিকভাৱে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰতে কেনেকৈ ৰেচিপ্ৰকেট কৰে সেয়া লক্ষণীয় হ'ব ভাৰতে কিন্তু স্পষ্ট কৰি দিছে ডিজিএমৰ পৰ্যায়তহে আলোচনা আৰম্ভ কৰিব ডিজিএমৰ পৰ্যায়ত আলোচনাবোৰ তেতিয়াহে হয় যেতিয়া দুইখন দেশৰ মাজত গোলাবৰ্ষণ বা গুলীবৰ্ষণ চলি থাকে সেই গোলাবৰ্ষণ বা গুলীবৰ্ষণ বন্ধ কৰিবলৈ ডিজিএমৰ পৰ্যায়ত আলোচনা হয় ডিজিএমৰ পৰ্যায়ত দেশৰ নীতিক লৈ কিন্তু আলোচনা নহয় দুখন দেশৰ মাজত হিষ্টেৰিকেলি বুৰঞ্জীমূলকভাৱে বা দীৰ্ঘদিনে যদি কিবা সংঘাত হৈ আছে সেই সংঘাত নিৰাময়ৰ কাৰণে কিন্তু ডিজিএমৰ পৰ্যায়ত মিটিং নহয় সেই সংঘাত নিৰাময়ৰ কাৰণে দুইখন দেশৰ শীৰ্ষ নেতৃত্বই পলিটিকেল লিডাৰশ্বিপে বৈঠকত মিলিত হয় কিন্তু ভাৰতবৰ্ষই স্পষ্ট কৰি দিছে ভাৰতবৰ্ষ ডিজিএমৰ পৰ্যায়তহে আলোচনাত মিলিত হ'ব 12 তাৰিখে মিটিং আছে নহয় জানো ডিজিএমৰ প্ৰথমখন মিটিং 12 তাৰিখে আছে হয় 12 তাৰিখে আছে কোন স্থানত মিটিং হ'ব বা টেলিফোনিক মিটিং হ'ব বা হে অনলাইন মিটিং হ'ব বা একেবাৰে ফিজিক্যালি আহি 12 তাৰিখে ষ্টেটমেন্ট ফ্ৰম ফৰেন সেক্ৰেটাৰী 12 তাৰিখে 12 বজাত 1200 আৱাৰ্ছত talks will again held the Director General of Military Operations will talk
again on 12th of May at 1200 hours. অৰ্থাৎ 12 মে দুইখন দেশে নিজকে সময় দিছে, সেইখন সময় দিছে ৰিষ্ট্ৰেইন কৰিবলৈ বা এই চিজফায়াৰ যিখিনি প্ৰট'কল আছে সেই প্ৰট'কলখিনি পালন কৰিবলৈ। ৰাজৌৰী সীমান্তৱৰ্তী ৰাজৌৰী তাত চেলিং হৈ আছে, বহু লোকৰ প্ৰাণ গৈছে। ৰাজৌৰীত এতিয়া আনন্দ উল্লাস হৈছে, সকলোৱে এই চিজফায়াৰ ঘোষণাটো ৱেলকাম কৰিছে, স্বাগতম কৰিছে। তেখেতসকলে কৈছে যে কেৱল মাত্ৰ পাকিস্তানে এয়া নিশ্চিত কৰিব লাগে যে আৰু কোনো সন্ত্ৰাসবাদীৰ আক্ৰমণ ভাৰতত হ'ব নেলাগে। আৰু যিহেতু মাজত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি সোমাইছে আৰু সকলোতকৈ প্ৰথমতে মাৰ্কিন যুক্তৰাষ্ট্ৰপতিগৰাকীয়ে ট্ৰুথ ছ'চিয়েলত মন্তব্য প্ৰদান কৰিছে আৰু ভাৰতৰ পাকিস্তানৰ চিজ ফায়াৰৰ কথা ঘোষণা কৰিছে, তেনেস্থলত মাৰ্কিন যুক্তৰাষ্ট্ৰই গেৰেণ্টি ল'ব লাগিব পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদীয়ে যাতে ভাৰতবৰ্ষত কুটাঘাত সংঘটিত কৰিব নোৱাৰে বা নকৰে, বা পাকিস্তানৰ সেনাৰ নেতৃত্বই আসিম মুনিৰ সদৃশ ৰেডিকেল জেনেৰেলৰ নেতৃত্বই যাতে সন্ত্ৰাসবাদীক সমৰ্থন নিদিয়ে, তাৰ গেৰেণ্টি কিন্তু মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীয়ে ল'ব লাগিব। ভাৰতে স্পষ্ট কৰি দিছে ভাৰতে সন্ত্ৰাসবাদৰ সৈতে কেতিয়াও আপোচ নকৰে। পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদী যদি ভাৰতত পুনৰ প্ৰৱেশ কৰে, পুনৰ কুটাঘাত যদি কৰিবলৈ চেষ্টা কৰে, ভাৰতে ইয়াৰ উচিত প্ৰত্যুত্তৰ দিব। যি প্ৰত্যুত্তৰ ভাৰতে 6 আৰু 7 মেৰ দুভাগ নিশা দিছিলে, যি প্ৰত্যুত্তৰ দিয়াৰ ফলত পাকিস্তানৰ 9 স্থানৰ যিবোৰ সন্ত্ৰাসবাদীৰ ঘাটি, সেই ঘাটিবোৰ ধূলিসাৎ হৈ গৈছিল, মাটিৰ লগত মিলি গৈছিল, প্ৰধানমন্ত্ৰীৰ ভাষাত মাটিৰ লগত মিলি গৈছিলে। গতিকে ৰাষ্ট্ৰপতি যুদ্ধবিৰতি ঘোষণা কৰা হ'ল, ঠিক আছে, এয়াৰ স্পেচ মুকলি কৰি দিয়া হ'ল। পাকিস্তানৰ যিবোৰ সীমান্ত অঞ্চল আছিল যথেষ্টখিনি তাত ক্ষয় ক্ষতি হ'ল, তাত কেজুৱেলিটিও হ'ল। উৰিতে চাওক আপুনি কিমানকেইটা ঘৰ ধ্বংস হৈ গ'ল। ঠিক তেনেধৰণে ৰাজৌৰীত হ'ল। গতিকে সেইসমূহ হ'ল আজি দুটা দিনত ভাৰতে একো কৰা নাছিলে, যি কৰিছিল পাকিস্তানে কৰিছিলে। পাকিস্তানে ড্ৰোনেৰে আক্ৰমণ কৰিছিলে। অৱশেষত যেতিয়া বুজি পালে যে ভাৰতৰ 16 লাখ সেনা আৰু তেওঁলোকৰ 6 লাখ সেনা যেতিয়া অংক কৰি বুজি পালে যে সম্পূৰ্ণৰূপে শূন্য, যিহেতু তেওঁলোকৰ সবাতোকৈ শক্তিশালী অস্ত্ৰ, শক্তিশালী ৰকেট পঠোৱাৰ পিছতো সেয়াও যেতিয়া ধ্বংস হৈ গ'ল, তেতিয়া শান্তি বিচাৰিলে। কিন্তু বহুত কম সময়ৰ ভিতৰতে এই মধ্যস্থতাকাৰী সহযোগত আলোচনাৰ মাধ্যমেৰে বৰ্তমান যুদ্ধবিৰতি ঘোষণা কৰা হ'ল। এতিয়া পাকিস্তানক বিশ্বাস কৰাটো সবাতোকৈ ডাঙৰ কথা। কিমান দিনলৈ? এতিয়া তাতকৈ আপুনি ইতিমধ্যে আৰু বহুখিনি ব্ৰেকিং আমাৰ হাতত আহিব, হয়তো আহি আছে, নিলয় ভট্টে চাই আছে, আমাৰ দৰ্শকসকলক জনাম। আপুনি কৈছে বহু কেইটা ঘৰ ভাঙিলে, বহু লোকৰ মৃত্যু হ'ল পাকিস্তানৰ চেলিঙত। ঘৰবোৰ পুনৰ নিৰ্মাণ কৰিব পৰা যাব, কিন্তু যিসকল লোকৰ মৃত্যু হ'ল তেওঁলোক কিন্তু ঘূৰি নাহে। যুদ্ধ সন্ধি এইবোৰ চলি থাকিব, কিন্তু আমিবোৰৰ নিচিনাকৈ থাকিব লাগিব, জীয়াই থাকিব লাগিব। সীমান্তত যিয়ে ঘৰ বান্ধিছিল, যি সীমান্তত নিগাজিকৈ আছে, আজি বহু দশক ধৰি তেওঁলোকৰ মৃত্যু হৈছে, তেওঁলোক কিন্তু ঘূৰি নাহে। তেওঁলোকৰ পৰিয়ালৰ যি লছ, সেই লছ কিন্তু কোনো ধৰণৰ ধনৰ যি সাহায্য, সেই সাহায্যৰে তেওঁলোকৰ যি লছ, সেই লছ পূৰণ কৰিব পৰা নাযায়। যুদ্ধ সন্ধি এইবোৰ চলি থাকে, কিন্তু তাৰ মাজতে মৃত্যু হয় নিৰীহ লোকৰ। যি কি নহওক, আজি ভাৰত আৰু পাকিস্তান যুদ্ধবিৰতিত উপনীত হ'ল, যুদ্ধবিৰতি বন্ধ হ'ল, শেহতীয়াকৈ তাৎক্ষণিকভাৱে যুদ্ধবিৰতি বন্ধ হ'ল। কিন্তু যিসকল লোকৰ প্ৰাণ গ'ল, সেইসকল লোক ঘূৰি নাহে। মই পুনৰ কৈছোঁ, তেওঁলোকৰ পৰিয়ালেহে উপলব্ধি কৰিব পাৰে তেনেধৰণে অকাল মৃত্যু যদি কাৰোবাৰ হয়, কেনেধৰণৰ এক পৰিস্থিতি ঘৰখনৰ হয়, ভৱিষ্যতৰ কাৰণে কেনেধৰণৰ পৰিৱৰ্তন সেই ঘৰখনলৈ আহে। গতিকে পুনৰ ভাৰতবৰ্ষৰ দৃষ্টিভংগীৰ পৰা যদি আমি গোটেই বিষয়টো বিশ্লেষণ কৰোঁ, ভাৰতবৰ্ষই এটা শিক্ষা পাকিস্তানক দিলে। আৰু যদি নতুন খবৰ কিবা আছে আপোনাৰ পৰা জানিব বিচাৰিম। নতুন খবৰ পাকিস্তানৰ এয়াৰ স্পেচ। হয়, ডিফেন্সৰ প্ৰেছ ব্ৰিফিং আছে, সেই মিনিষ্ট্ৰী অফ ডিফেন্সৰ প্ৰেছ ব্ৰিফিঙত আমি আৰু কিছু তথ্য জানিম যে কেনেকুৱা ধৰণে এটেক কৰা হৈছিল আৰু কিহৰ বাবে এই আজিৰ যি সিদ্ধান্ত, সেই সিদ্ধান্ত উপনীত হ'বলগীয়া হৈছিল। মোৰো এটা প্ৰশ্ন তোমালৈ থাকিল যে এই যে অপাৰেশ্যন সেন্দুৰ, সেই অপাৰেশ্যন সেন্দুৰ সফলতাৰে সম্পন্ন হ'ল। অপাৰেশ্যন সেন্দুৰ সম্পূৰ্ণৰূপে নিলয় সফলতাৰে সম্পন্ন হ'ল, কাৰণ অপাৰেশ্যন সিন্দুৰ হৈছে সেইটো অপাৰেশ্যন যিটো অপাৰেশ্যনৰ যোগেদি ভাৰতবৰ্ষই ন্যায় প্ৰদান কৰিলে নিলয় সেই কেইগৰাকী 26 গৰাকী মহিলাক, তাৰে যি 25 গৰাকী মহিলাৰ কপাল লুকা হৈছিল, যি 26 গৰাকী মহিলা বিধৱা হৈছিল, যি 26 গৰাকী মহিলা তেওঁলোকৰ স্বামীক হেৰুৱাইছিল, সেই 26 গৰাকী মহিলাৰ काम करेंगे। उमर साहब, आज आप जम्मू में थे, यू हैड अ फर्स्ट हैंड स्टॉक ऑफ द सिचुएशन देयर, सो आफ्टर मार्च जो अब सीज फायर का है, व्हाट्स योर प्लान? नुकसान बहुत हुआ है। नुकसान जम्मू शहर में हुआ है, लेकिन जम्मू शहर से बाहर अगर हम बात करें, पुंछ शहर को बहुत ज़्यादा जो है डेवस्टेट किया हुआ है। कल रात को राजौरी में बहुत नुकसान हुआ। टंगधार पहले दिन से निशाना बना है। तो जैसे मैंने अभी कहा, डीसीज़ को वाज़ेह हिदायत दी गई है
कि वो फौरी तौर डैमेज का जो है फाइनल असेसमेंट करके वो असेसमेंट हम तक पहुंचाएं ताकि हम इन घरों को रिलीफ जो है पहुंचाना शुरू करें। इसके साथ साथ कई दिनों से अब हवाई अड्डा हमारा बंद रहा है। उम्मीद करते हैं कि सीज़ फायर के बाद दोबारा हवाई अड्डा खुलेगा और हमारे जो यहाँ से हाजी हज करने के लिए जिनको निकलना था हम भेज नहीं पाए, इंशाल्लाह जैसे ही हवाई अड्डा खुल जाता है तो हम दोबारा हमारे अपने हाजियों को यहाँ से रवाना करना शुरू कर देंगे। वो हमने जो कीमती जानें गई हैं वहाँ पे हमने थोड़ा सा कॉम्पनसेशन का ऐलान किया है, लेकिन उसके साथ साथ अब जहाँ लोग ज़ख्मी हुए हैं उन्हें भी हमें मुआवजा देना होगा, कॉम्पनसेशन देना होगा। और जैसे मैंने अभी कहा जहाँ जहाँ प्रॉपर्टी का नुकसान हुआ है वहाँ पे भी। ओके, थैंक यू। बिल्कुल सर जी, अगर हम ब्लॉक चौकीवाल की बात करेंगे यहाँ पे काफ़ी नुकसान हुआ है। और दूसरा जो एक और चीज़ है, नुकसान होने के साथ साथ जो हमारे बच्चे थे, बुज़ुर्ग थे, वो बहुत डरे हुए थे। लोग अपने घरों को छोड़ने पे मजबूर हुए थे। तो अपने सोशल मीडिया के द्वारा हमने देखा कि डोनाल्ड ट्रंप का एक ट्वीट आया। हम इस पर बहुत खुश है, खुशाइंद बात है। भी कोई जंग के साथ नहीं है, जंग में कोई भी जो है मसला हल नहीं होता है, सिर्फ डायलॉग से ही होता है। बातचीत ही किसी भी मसले का हल डायलॉग है। तो हम खुश हैं, बहुत खुश हैं, क्योंकि हमारे लिए मुसीबत है। आज 4-5 दिन हो गया, छोटा बच्चा नींदर भी नहीं करता और मरने के काबिल रह गया। अब कहीं बच्चा किसने कहाँ डाला, लड़ाई से कोई बात हल नहीं होता है। बैठो और तीसरा मुल्क कोई बड़ा कोई जो समझदार होगा उसके बीच में रखो और मसला हल करो। हम बहुत खुश हो गए। पिछले 4-5 दिनों से हम परेशान हो गए हैं क्योंकि दोनों तरफ जो गोलाबारी हो रही थी, हम पूरे मतलब पूरा गांव यहाँ से परेशान था। छोटे बच्चे, बूढ़े, बुजुर्ग जो कुछ भी थे, मतलब दिन को घर में रहते थे, शाम को मतलब हमको अलग अलग गाँव में शिफ्ट होना पड़ता था इसी फायरिंग की वजह से। अब हम बहुत खुश हैं कि सीज़ फायर हो गई। तब तक ये तनाव रहेगा और सीज़ फायर हुआ है, अच्छी बात है, लेकिन आगे से इस किस्म की घटना नहीं होनी चाहिए। I congratulate both sides. I'm glad that there is a ceasefire because now we won't see the kind of loss of lives of innocent people who have nothing to do with the war. It's the soldiers who are martyred. It are innocent people who are killed, children, women, elderly people with nothing to do with this conflict. And why should that happen? The reason why it has happened is because from Pakistan, the territory of Pakistan, you have terrorist activities. This has not happened for the first time. It's been happening for decades now. They must stop this. They must make sure that these terrorist camps are done away with and that they don't become the hotbed of terrorism in this country. As long as that continues, this conflict will continue and a temporary ceasefire will never be permanent. Has been declared. Peace is essential. We need to have more details. But I'm very glad India never wanted a long-term war. What India wanted was, indeed, to teach the terrorists a lesson. I believe that lesson has been taught. The other details are not yet clear. Let's find out more. Thanks so much. আৰু আমি আকৌ এবাৰ এইখিনি উল্লেখ কৰিম সকলোৰে বাবে এই মুহূৰ্তত সোৱা যিসকল লোকে বৰ্তমান এই মুহূৰ্তত সংযুক্ত হৈছে তেওঁলোকৰ বাবেও যে যুদ্ধবিৰতি ঘোষণা কৰা হৈছে। ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতিক লৈ ভাৰত পাকিস্তান সন্মত হৈছে, কিন্তু সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব। সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতে কোনো ধৰণৰ আপোচ নকৰে। এক প্ৰকাৰ ভাৰতে এক শিক্ষা দিলে পাকিস্তানক। এইবাৰ সংবাদমেল আৰম্ভ হ'ব। আমি পুনে পুনে সংবাদমেললৈ যাম। প্ৰতিক্ৰিয়াসমূহ আমি শুনালো আৰু বিশেষকৈ সীমান্ত অঞ্চলত যথেষ্টখিনি ক্ষয়ক্ষতি হৈছে, গতিকে তেওঁলোকে সুখী অনুভৱ কৰিছে। I welcome you to this press briefing on Operation Sindoor and related developments. We have with us Commodore Ravi Nair,
Colonel Sophia Qureshi and Wing Commander Vyomika Singh to brief you. With that, I hand over the floor to Commodore Nair. Since the tragic events at Pahalgam, you're aware that our responses have been measured and very responsible. Details of these have been shared with you over the past few days through our various press briefings. What has also happened is that there is a significant amount of misinformation that is being undertaken from the other side. And as a professional military organization, we thought it is also our duty to dispel those misinformation aspects, as also state the facts of the case as they stand. Towards that, I will now hand over to my colleague, Colonel Qureshi. नमस्कार। अब मैं आपको पाकिस्तान की मिस इन्फॉर्मेशन कैंपेन के बारे में अवगत कराऊंगी। पहला, पाकिस्तान ने यह क्लेम किया कि उसने अपने JF-17 से हमारे S-400 व ब्रह्मोस मिसाइल बेस को नुकसान पहुंचाया, जो कि बिल्कुल गलत है। दूसरा, उसका यह भी मिस इन्फॉर्मेशन कैंपेन था कि हमारी एयरफील्ड्स जो कि सिरसा, जम्मू, पठानकोट, बठिंडा, नलिया और भुज में हैं, ये उसका मिस इन्फॉर्मेशन भी बहुत गलत है। तीसरा, पाकिस्तान के मिस इन्फॉर्मेशन कैंपेन के मुताबिक हमारे एम्यूनिशन डंप्स जो चंडीगढ़ और बियास में है उसका डैमेज हुआ, यह भी बिल्कुल गलत है। हमने आपको मॉर्निंग ब्रीफिंग में बताया था विद फैक्ट्स एंड फिगर के साथ कि ये सारी चीज़ें बिल्कुल सही सलामत हैं। अब मैं आपको बताना चाहती हूँ कि पाकिस्तान के एक प्रेस कॉन्फ्रेंस में ये बात की गई थी कि उनके सीनियर मिलिट्री ऑफिसर्स जो कि पूरी तरह से ये भ्रामक हैं और तथ्यों से दूर हैं कि पाकिस्तान की ओर से ये झूठा आरोप भी लगाया जा रहा है कि भारतीय सेना ने मस्जिदों को नुकसान पहुंचाया। मैं इससे बिल्कुल स्पष्ट करना चाहती हूं कि इंडिया इज़ ए सेक्युलर नेशन और हमारी सेना भारत के कॉन्स्टिट्यूशनल वैल्यूज़ की एक बहुत प्यारी झलक है। इंडियन आर्म फोर्सेस ने पाकिस्तान को बहुत भारी नुकसान पहुंचाया, उनके मिलिट्री इंफ्रास्ट्रक्चर्स को, चाहे वो लैंड एसेट्स हों या फिर उनके एयर एसेट्स। यही नहीं, इंडियन आर्म फोर्सेस ने पाकिस्तान की एयरफील्ड्स स्कर्दू, जकोबाबाद, सरगोदा और बुलारी को बहुत नुकसान पहुंचाया। इसके अलावा पाकिस्तान के एयर डिफेंस सिस्टम, रडार सिस्टम, उनको भी एयर स्पेस में अनटेनेबल किया। यह भी बताना चाहती हूं कि लाइन ऑफ कंट्रोल के पास पाकिस्तान के कमांड एंड कंट्रोल लॉजिस्टिक इंस्टॉलेशंस और उनके मिलिट्री इंफ्रास्ट्रक्चर्स, मिलिट्री पर्सनल्स का इतना भारी नुकसान हुआ कि पाकिस्तान की ऑफेंसिव व डिफेंसिव कैपेबिलिटी को नष्ट कर दिया गया। अंत में मैं फिर से ये बात दोहराना चाहूँगी, इंडियन आर्म फोर्सेस पूरी तरह से तैयार है, सतर्क है और भारत की संप्रभुता और अखंडता की रक्षा के लिए पूरी तरह से कमिटेड है। धन्यवाद। जय हिंद। So several attempts were made by Pakistan on spreading a misinformation campaign, as we have seen for the last few days. There were attempts made to say that our S-400 at a northern base was destroyed, which was completely false, and that it was destroyed by a JF-17. It was a false information. Also, that the BrahMos installation was attacked and it was destroyed was false. The destruction of airfields at Srinagar, Jammu, Pathankot, Bhuj, Nalia, etc. was also a false claim. The forward ammunition dump at Chandigarh and Beas are also fit and fine, and we showed you these in the photographs in the morning briefing today. Also, there was a certain different way of miscampaign that the Pakistan conducted by its press conferences, which was conducted in a manner which were completely misleading and devoid of facts. Pakistan has been spreading fabricated allegations that the Indian armed forces have targeted mosques. Let us make this very clear here.
that India is a secular nation and the Indian Armed Forces are a reflection of our constitutional values. We hold every place of worship of all faiths in the highest regard. Our operations have been aimed exclusively at terrorist camps and facilities being used for anti-India activities. No religious sites, I repeat, no religious sites have been targeted by the Indian Armed Forces. Over the past few days, as we have seen, Pakistan has suffered very heavy and unsustainable losses after it has given us an unprovoked attack on our installations. It has suffered losses in both land and air. There has been an extensive damage to the crucial Pakistani air bases like Skardu, Sargodha, Jacobabad and Bholari. In addition, a loss of AD weapon system and radars made the defense of Pakistani airspace untenable. Across the line of control, extensive and precise damage to military infrastructure and command control centers and logistic installations. In addition to that, 2 military personnel had led to complete breakdown of its defensive and offensive capability and also Pakistani morale. Sir. In conclusion, let me reiterate that whilst we will be adhering to the understanding that has been reached today, that is the Indian Army, the Indian Navy, and the Indian Air Force, we remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland. Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch whatever operations may be required in defense of the nation. Thank you very much, ladies and gentlemen. Thank you. With that, we come to the closure of this briefing. Thank you very much. Chali. সংবাদ মেলৰ অন্ত পৰিল ভাৰতীয় সেনাই পাকিস্তানৰ বিস্তৰ ক্ষতি কৰিছে এলঅচিত পাকিস্তানৰ প্ৰতিৰক্ষা বিস্তৰ ক্ষতি হৈছে এলঅচিত পাক সেনা আন্তঃগাঁথনি বৃহৎ ক্ষতি হৈছে পাকিস্তানে বহু মিছা খবৰ বিয়পাই দিছিল পাকিস্তানে বহুখিনি মিছা কথা কৈছিল আমি পাকিস্তানৰ কোনো মছজিদত আক্ৰমণ কৰা নাই পাকিস্তানৰ মিথ্যাচাৰ এয়া ভাৰতীয় সেনাই পাকিস্তানৰ সেনাৰ বিস্তৰ ক্ষতি কৰিলে এই দুটা দিন ধাৰাবাহিকভাৱে পাকিস্তানে যি ধৰণে আক্ৰমণ কৰিলে ৰকেট নিক্ষেপ কৰিলে মিসাইল নিক্ষেপ কৰিলে ড্ৰোন নিক্ষেপ কৰিলে হিয়া সমুলনছে ধ্বংস কৰিলে ভাৰতৰ এয়াৰ ডিফেন্স সিস্টেমে হিয়া সকলে জানে সকলে দেখা কথা তাৰ মাজতে পাকিস্তানৰ মিথ্যাচাৰ কথা এই সংবাদ মেলত এই কথা উল্লেখ কৰিলে প্ৰসংগ পুনৰ এবাৰ যুদ্ধবিৰতি যিয়ে নহওক সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়া নহব এই কথা ভাৰতে কঠোৰ সকিয়নি ইতিমধ্যে দিছে কিন্তু এটা উচিত শিক্ষা পাকিস্তানে এবাৰ পাইছে পাৰ্থ হয় দিয়া প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদ মেল ইতিমধ্যে সমাপ্ত হৈছে আৰু প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ সংবাদ মেলত স্পষ্ট কৰি দিয়া হৈছে ভাৰতৰ নৌসেনা বায়ুসেনা আৰু স্থলসেনা সম্পূৰ্ণৰূপে সক্ৰিয় হৈ আছে সম্পূৰ্ণৰূপে তৈয়াৰ হৈ আছে ফুল ৰেডিনেছত আছে যিকোনো ধৰণৰ মিছ এডভেঞ্চাৰ অপচেষ্টা পাকিস্তানৰ অপচেষ্টাৰ প্ৰতিক্ৰিয়া তাৎক্ষণিকভাৱে দিবলৈ সাজু হৈ আছে ভাৰতৰ নৌসেনা বায়ুসেনা আৰু স্থলসেনা যদিও বা ডিজিএমৰ পৰ্যায়ত যুদ্ধবিৰতি ঘোষণা কৰা হৈছে আজি 5 বজাৰ পৰা কোনো ধৰণৰ গুলীবৰ্ষণ বা গোলাবৰ্ষণ নহয় তাৰ অৰ্থ এইটো নহয় যে ভাৰতবৰ্ষৰ নৌসেনা স্থলসেনা বায়ুসেনা সাজু হৈ থকা নাই সম্পূৰ্ণৰূপে সাজু হৈ আছে মাদাৰলেণ্ড শব্দটো ব্যৱহাৰ কৰিছে সেনাৰ শীৰ্ষ বিষয়া ৰবি নাৰায়ণে তেওঁ স্পষ্ট কৰি দিছে ভাৰতৰ ভূমিত যদি কিবা তেনে ধৰণৰ কুটাঘাতৰ কথা চিন্তাও কৰে পাকিস্তানে তাৰ প্ৰত্যুত্তৰ দিবলৈ সম্পূৰ্ণৰূপে সাজু ভাৰতবৰ্ষৰ তিনিটা বাহিনী আৰু তাৰ সমান্তৰালে জয়শংকৰে ইতিমধ্যে কৈছে ভাৰতবৰ্ষই সন্ত্ৰাসবাদৰ সৈতে কেতিয়াও আপোচ নকৰে সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ কুটাঘাতৰ প্ৰত্যুত্তৰ প্ৰতিক্ৰিয়া দি থাকিব সফিয়া কুৰেশী আৰু ভূমিকা সিঙে স্পষ্ট কৰি দিছে ভাৰতবৰ্ষই পাকিস্তানৰ মছজিদত আক্ৰমণ কৰা নাই কোনো ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠানক আক্ৰমণ কৰা নাই ভাৰতবৰ্ষই 6 আৰু 7 মেৰ দুভাগ নিশা আক্ৰমণৰ লক্ষ্য কৰি লৈছিল পাকিস্তানৰ 9 স্থানৰ সন্ত্ৰাসবাদীৰ শিবিৰ সন্ত্ৰাসবাদীৰ ঘাটি য'ত আছিলে
জয়ছে মহম্মদৰ মুখ্য কাৰ্যালয় য'ত আছিল লস্কৰে তৈবাৰ মুখ্য কাৰ্যালয় স্পষ্ট কৰি দিছে ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ সেকুলাৰ কাণ্ট্ৰি ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ দেশ আৰু সেই ধৰ্মনিৰপেক্ষ চৰিত্ৰ ভাৰতবৰ্ষৰ সংবিধান প্ৰদত্ত এক কথা সংবিধানত এনশ্ৰাইন কৰা আছে ভাৰতবৰ্ষ যে এখন ধৰ্মনিৰপেক্ষ দেশ এই কথা স্পষ্ট কৰি দিছে সমগ্ৰ বিশ্ববাসীক মূলত পাকিস্তানক কৰ্নেল সোফিয়া কুৰেশী আৰু উইং কমাণ্ডাৰ ভূমিকা সিঙে ভাৰতবৰ্ষই আক্ৰমণ কৰিছে মছজিদক নহয় ভাৰতবৰ্ষই আক্ৰমণ কৰিছে সন্ত্ৰাসবাদীৰ ঘাটিক আৰু যি ধৰণে মিছ ইনফৰমেশ্যন ভুৱা বাতৰি পাকিস্তানে বিয়পাইছিল ভাৰতৰ সেনাবাহিনীয়ে নৌসেনা স্থলসেনা বায়ুসেনাই একোটা ভুৱা বাতৰি যে ভুৱা সেই তথ্য উন্মোচন কৰি সেই তথ্য ৰাইজৰ হাতত দাঙি ধৰিছে পাকিস্তানে যি ধৰণে ভুৱা বাতৰিৰে প্ৰচাৰ চলাইছিলে সেই প্ৰচাৰ এক প্ৰকাৰ মকিমূৰ কৰিছে ভাৰতীয় সেনাবাহিনীয়ে শ্ৰীনগৰ বা জম্মু বা পাঠানকোটৰ এয়াৰবেছত বা সামৰিক ঘাটিত পাকিস্তানে কোনো ধৰণৰ আক্ৰমণ কৰা নাই সেই কথা স্পষ্ট কৰি দিছে কুৰেশী আৰু সিঙে ভূমিকা সিঙে তাৰ বিপৰীতে ভাৰতবৰ্ষই কেনেকৈ পাকিস্তানৰ এয়াৰ ডিফেন্স সিস্টেম টছ কৰি দিলে একাধিক জেগাত সেই কথাও স্পষ্ট কৰি দিছে সংবাদমেলত ইতিমধ্যে সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ নিউজ18 দৰ্শকে শুনিবলৈ পালে এই যি সংবাদমেল তিনিওজন ব্যক্তিৰ শীৰ্ষ বিষয়াৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ৰ সেই সংবাদমেলৰ ট্ৰেন্সক্ৰিপ্টটো আমাৰ হাতলৈ আহিব তেতিয়া আমি সবিস্তাৰে বৰ্ণনা কৰিম ইতিমধ্যে তেওঁলোকে যিখিনি ক'লে আমি দৰ্শকক দেখুৱালো সেইখিনি পুনৰ স্পষ্ট কৰি দিছো সংবাদমেলত স্পষ্ট কৰি দিয়া হৈছে মাদাৰল্যান্ড মাতৃভূমিৰ মুঠৰ ওপৰত পাৰ্থ যুদ্ধ বিৰতি ঘোষণা কৰা হ'ল যুদ্ধ বিৰতি হ'ল মধ্যস্থতা পাকিস্তানৰ এই ক্ষেত্ৰত পুৱাৰ ভাগৰ পৰা পাকিস্তানৰ যি ধৰণে এক প্ৰকাৰ নতশিৰ যেটো কথা আমি পূৰ্বৰ পৰা কৈ আছো যে যুদ্ধত পাকিস্তানে সৰ্বশেষত নতশিৰ কৰে প্ৰথমতে এনেকুৱা ধৰণৰ এটা আক্ৰমণ কৰি দেখুৱাব মানুহক তাৰ পিছতে বিধ্বস্ত পাকিস্তান যথেষ্ট ক্ষয়ক্ষতি হৈছে সেই সন্দৰ্ভতো আমি ইতিমধ্যে আলোচনা কৰিছো সংবাদমেল দিয়া হৈছে ইয়াৰ পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণে কি পৰ্যায়লৈ যাব সেয়াও লক্ষণীয় হ'ব পাকিস্তানৰ মিথ্যাচাৰৰ কথাও এই মুহূৰ্তত প্ৰকাশ কৰি দিয়া হৈছে বাৰম্বাৰ পাকিস্তানৰ এটা কথাই ভাৰতে কৈ আছে যে আমি মাথো সন্ত্ৰাসবাদী ঘাটিতহে আক্ৰমণ কৰিছো কোনো মছজিদত আমি নাই কৰা আমি কোনো নিৰীহ জনতাক নাই কৰা আক্ৰমণ কিন্তু পাৰ্থ পাকিস্তানে যুদ্ধবিৰতি উলংঘা কৰি ভাৰতৰ নিৰীহ জনতাকো আক্ৰমণৰ লক্ষ্য কৰি ললে আৰু এটা ব্ৰেকিং আহিছে এবাৰ কৈ দিছো যুদ্ধবিৰতি হলেও যিকোনো পৰিস্থিতিৰ বাবে সাজু ভাৰতীয় সেনা পাকিস্তানে যদি যুদ্ধবিৰতি উলংঘা কৰে যেটো স্বভাৱ পাকিস্তানৰ এবাৰ কিন্তু প্ৰত্যাক্ৰমণ ভয়ংকৰ হ'ব আমাৰ সেনা সম্পূৰ্ণৰূপে সাজু হৈ আছে ভাৰতৰ অখণ্ডতা ৰক্ষা কৰিবলৈ সেনা সম্পূৰ্ণৰূপে সাজু পাৰ্থ এটা কথা ক'ব পাৰি যে ভাৰতে এবাৰ যি দুটা দিনে হওক অন্তত উচিত শিক্ষা দিছে পাকিস্তানক যদি এই শিক্ষাৰে শিক্ষিত হয় পাকিস্তানে আকৌ এবাৰ ভুল নকৰে কিন্তু যদি পাকিস্তানে আকৌ যুদ্ধবিৰতি উলংঘা কৰে এবাৰ সেনাই ভয়ংকৰ প্ৰত্যাক্ৰমণ হ'ব বুলি উল্লেখ কৰিছে হৈছে সন্ত্ৰাসবাদৰ সৈতে আপোচ নহয় গোটেই ঘটনাক্ৰমক আমি দুটা ভাগত ভাগ কৰিব লাগিব যি কি নহওক ইয়াৰ পূৰ্বে আৰু কেইটামান ব্ৰেকিং নিউজ আহিছে বিশেষকৈ মিনিষ্ট্ৰী অফ ডিফেন্সে স্পষ্ট কৰি দিছে যিমানখিনি ভুৱা বাতৰি পাকিস্তানে বিয়পাইছিল একোটা ভুৱা বাতৰি নিঃশেষ কৰা হৈছে ভুৱা বাতৰি যাতে ভুৱা বাতৰি আঁৰৰ যি সত্য সেই সত্য উপস্থাপন কৰিছে ভাৰতীয় সেনাবাহিনীয়ে পাকিস্তানে কৈছিলে পাকিস্তানৰ J-17 বিমানে ভাৰতবৰ্ষৰ S-400 আৰু ব্ৰাহ্মোছ মিছাইল বেছ ধ্বংস কৰিছে সম্পূৰ্ণৰূপে মিথ্যাচাৰৰ আশ্ৰয় লৈছিল পাকিস্তানে তাৰ পিছত কৰ্নেল কুৰেশীয়ে কৈছে পাকিস্তানে এমোডামছ চণ্ডীগড়ৰ যি অস্ত্ৰৰ ভাণ্ডাৰ সেই অস্ত্ৰৰ ভাণ্ডাৰ ধ্বংস কৰিছে সেয়াও সম্পূৰ্ণৰূপে মিথ্যাচাৰৰ আশ্ৰয় পাকিস্তানৰ তাৰ পিছত পাকিস্তানে কৈছিলে পাকিস্তানৰ সেইবোৰ মিথ্যাচাৰ আছিলে কিন্তু সত্যটো হৈছে ভাৰতবৰ্ষই পাকিস্তানৰ সাৰগোডা স্কাৰদু আৰু জাকুবাবাদ আৰু ভুলাৰীৰ এয়াৰবেছ ধ্বংস কৰিছে এক্সটেন্সিভলি ধ্বংস কৰিছে ভাৰতবৰ্ষই তাৰ লগতে কৰ্নেল কুৰেশীয়ে কৈছে পাকিস্তানে মিছাকৈ কৈছে পাকিস্তানে মিছা এক অভিযোগ উত্থাপন কৰিছিলে ভাৰতবৰ্ষৰ ওপৰত সেয়া হৈছে মছজিদত আক্ৰমণ কৰা বুলি ভাৰতবৰ্ষই তাৰো উচিত প্ৰত্যুত্তৰ কৰ্নেল কুৰেশীয়ে দিছে লগতে কৰ্নেল কুৰেশীয়ে কৈছে ইণ্ডিয়াছ ৰিটালিয়েটৰী এটেক্স অলছো ডেমেজড পাকিস্তান এয়াৰ ডিফেন্স চিষ্টেম এণ্ড ৰাডাৰ্ছ সেই কথা আমি আৰম্ভণিৰ পৰাই কৈ আহিছিলোঁ পাকিস্তানক যি ভাৰতবৰ্ষই প্ৰত্যাক্ৰমণ চলাইছিল পাকিস্তানৰ ওপৰত প্ৰত্যাক্ৰমণ যি চলাইছিল সেই প্ৰত্যাক্ৰমণত লাহোৰত যি পাকিস্তানৰ এয়াৰ ডিফেন্স চিষ্টেম আছিল সেই এয়াৰ ডিফেন্স চিষ্টেম বাৰুকৈ ধ্বংস হৈছিলে গতিকে তেনেস্থলত আমি ৰাতিপুৱা 11:30 বজাতে বাতৰি কৰিছিলোঁ যি বাতৰিত আমি উল্লেখ কৰিছিলোঁ পাকিস্তান ইতিমধ্যে
পাকিস্তান ইতিমধ্যে ভীতিগ্ৰস্ত হৈছে যাৰ ফলস্বৰূপে পাকিস্তানৰ চৰকাৰে বা শীৰ্ষ পৰ্যায়ৰ পৰাই ভাৰতবৰ্ষৰ সৈতে আলোচনাত মিলিত হোৱাৰ তেওঁলোকে মন কৰিছিলে বা আলোচনাত মিলিত হ'ব বিচাৰিছিলে আৰু ডিজিএমৰ পৰ্যায়ত আলোচনাত মিলিত হোৱা হ'ল দুইখন দেশৰ মাজত আলোচনা অনুষ্ঠিত হ'ল যুদ্ধ চলি থকাৰ মাজতে আৰু ডিজিএমৰ পৰ্যায়ত আলোচনা কৰাৰ পিছত দুইখন দেশ সহমতত উপনীত হ'ল আজি 5 বজাৰ পৰা কোনো ধৰণৰ গুলি নুফুটোৱাৰ যুদ্ধবিৰতি তাৎক্ষণিক আৰু সম্পূৰ্ণ যুদ্ধবিৰতি ঘোষণা কৰাৰ এক সিদ্ধান্তত সহমত জনালে দুইখন দেশে যাৰ পৰিপ্ৰেক্ষিতত যুদ্ধ বন্ধ হৈছে তাৰ মাজতে কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিয়ে এক মন্তব্য কৰিছে যি মন্তব্যই শিৰোনাম দখল কৰিছে যদিহে তেওঁ সেই মন্তব্য কৰিছে তেওঁ ক'ব বিচাৰিছে তেওঁ মধ্যস্থতা কৰাৰ ফলত দুইখন দেশে যুদ্ধবিৰতি ঘোষণা কৰাৰ দিশত সহমতত উপনীত হ'ল যদিহে তেওঁ সেই ঘোষণা কৰিছে তেওঁৰ ফালৰ পৰা তেনেস্থলত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সম্পূৰ্ণ গেৰেণ্টি ল'ব লাগিব দায়িত্ব ল'ব লাগিব যাতে পাকিস্তানৰ সেনাৰ নেতৃত্বই সেনাবাহিনীৰ নেতৃত্বই ৰাজনৈতিক নেতৃত্বই পাকিস্তানখন যাতে সন্ত্ৰাসবাদীৰ ৰম্যভূমি হিচাপে ব্যৱহাৰ কৰিবলৈ অৱকাশ নিদিয়ে বা পাকিস্তানৰ সন্ত্ৰাসবাদীক যাতে সমৰ্থন নিদিয়ে বা পাকিস্তানৰ সন্ত্ৰাসবাদীক যাতে ভাৰতলৈ প্ৰেৰণ কৰি ভাৰতত কুটাঘাত সংঘাত কৰাত বা ভাৰতক নৰসংহাৰ কৰাত যাতে প্ৰশ্ৰয় নিদিয়ে তাৰ গেৰেণ্টি কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ল'ব লাগিব 12 তাৰিখে 12 বজাত ডিজিএমৰ পৰ্যায়ত বৈঠক অনুষ্ঠিত হ'ব ভাৰত আৰু পাকিস্তানৰ মাজত ক'ত বৈঠক অনুষ্ঠিত হ'ব সেই কথা এতিয়ালৈকে স্পষ্ট হোৱা নাই ডিজিএমৰ পৰ্যায়ৰ যি বৈঠক সেই বৈঠকত কি তাৰ ফল আউট হয় কি ফলাফল ওলায় সেই বিষয়ে আমি 12 বজাত দাৰৰ বাতৰিত দাৰে জনাম কিন্তু এই মুহূৰ্তৰ এইটোৱে ডেভেলপমেণ্ট যুদ্ধ বন্ধ হ'ল কিন্তু এই দুদিনৰ যি যুদ্ধ বা যুদ্ধ বুলিয়ে ক'ব লাগিব আক্ৰমণ পাকিস্তানৰ আক্ৰমণ বা ভাৰতৰ প্ৰত্যাক্ৰমণ মূলতঃ পাকিস্তানে যি LOCৰ সিপাৰৰ পৰা যি উপৰ্যুপৰি চেলিং কৰিছিল সেই চেলিঙত কিন্তু নিৰীহ ভাৰতীয়ৰ মৃত্যু হৈছিলে যুদ্ধ সন্ধি চলি থাকিব কিন্তু সেইসকল যিসকলৰ মৃত্যু হ'ল তেওঁলোক কেতিয়াও ঘূৰি নাহে আৰু পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদ যদিহে অনাগত সময়টো চলি থাকে ভাৰতবৰ্ষ ইয়াৰ প্ৰতিক্ৰিয়া কি কেনেকৈ দিব সেয়াও লক্ষণীয় হ'ব এইবাৰ কিন্তু বাৰুকৈ ভাৰতে তাৰ প্ৰতিক্ৰিয়া দিলে 6 আৰু 7 মেৰ দুভাগ নিশা সন্ত্ৰাসবাদীৰ শিবিৰ টচ কৰি দিয়া হ'ল সন্ত্ৰাসবাদীৰ শিবিৰ সম্পূৰ্ণৰূপে টচ কৰি দিয়া হ'ল সন্ত্ৰাসবাদীৰ শিবিৰ টচ কৰি দিয়াৰ পিছতো যিহেতু পাকিস্তানে নিজাববীয়াকৈ যুদ্ধবিৰতিৰ পোষকতা কৰিছে অৰ্থাৎ তেওঁলোকে মানি লৈছে ভাৰতৰ এই পদক্ষেপ মানি লৈছে সন্ত্ৰাসবাদীৰ শিবিৰ ভাৰতবৰ্ষত ধন্যবাদ জনাইছো আৰু ইয়াৰ সৈতে বাৰ্তা বিদায় লৈছো নমস্কাৰ সানৰাইজৰ শাহী গৰম মছলা ৰন্ধাৰ শেষত অকণমান ছটিয়াই দিয়ক সানৰাইজৰ শাহী গৰম মছলা এই খাদ্যত আন এক সোৱাদ আনি দিয়ে ই আন গৰম মছলাবোৰতকৈ সম্পূৰ্ণ পৃথক টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছলা সোনাক্ষী মছলা ক'ত থৈছা ইফাল সকলো ফালে বিচাৰিলো মই বিচাৰি পোৱা নাই খামোছ চুপ এইবাৰ চোৱা এভৰিডে মছলা বোলা ৰান্ধো মছালেদাৰ চলে প্ৰতিদিনৰ ৰান্ধাত এভৰিডে মছলা বিশুদ্ধ মছলা সুগন্ধ আৰু আচল সোৱাদ টেষ্ট এনেকুৱা প্ৰতি ৰান্ধাত আনে সোৱাদ এভৰিডে মছলা দেশৰ সোৱাদ টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছলা ভৰা ঘিৰে সুবাস লংতৰাই কি ভাল খাবলৈ বিশুদ্ধ ঘিৰ আবেগ ভৰা লংতৰাই অপূৰ্ব সুগন্ধ পুষ্টি ভৰা ঘিৰে আহা গৰুৰ ঘি প্ৰিয় আমাৰ লংতৰাই ইয়াকে বোলে বিশুদ্ধ ঘিৰ নাম কলে বুজাও লংতৰাই সদায় খাবলৈ মন যায় জন্মদাত্ৰীৰ আশীষ লৈ দেশ মাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দেহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটীলৈ ঘৰলৈ আহিছিল দামোদৰ
কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেটা মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালেও বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী নিপাত যাওক সন্ত্ৰাসবাদী পেহেলগামৰ নিহতই পাওক শান্তি ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকি থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে ये BCCI ने निर्णय लिया है कि IPL को अभी फिलहाल 1 सप्ताह के लिए स्थगित किया गया है उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं फ्रेंचाइजी और ब्रॉडकास्टर सबसे बात करके नए शेड्यूल की घोषणा की जाएगी হয় BCCI সিদ্ধান্ত গ্ৰহণ কৰিছে বাকি থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCI IPL 2025ৰ বাকি থকা খেল বাতিল নিৰাপত্তাৰ খাতিৰত বাতিল IPLৰ বাকি থকা খেলসমূহ উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত কিন্তু কেহুটীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি BCCI সদৰি কৰিছে এই সিদ্ধান্তৰ কথা উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে IPL মেচ চলি থকাৰ মাজতে ষ্টেডিয়াম উৰুৱাই দিয়াৰো ভাবুকি দিছিল কোনো অখ্যাত সন্ত্ৰাসবাদীয়ে গতিকে বিভিন্ন দিক চালি জাৰি চাই অৱশেষত BCCI ললে এই সিদ্ধান্ত বিদেশী তাৰকা খেলুৱৈৰে সমৃদ্ধ প্ৰতিটো দল যে নেকি IPL ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই ৰোমাঞ্চকৰ মেচসমূহ সমগ্ৰ বিশ্বৰ দৰ্শকে উপভোগ কৰি আছে ভাৰতত অনুষ্ঠিত হৈ থকা এই IPLৰ মেচসমূহক লৈ সমগ্ৰ বিশ্বজুৰি IPLৰ উন্মাদনা অব্যাহত আছিল কিন্তু শেহতীয়াকৈ পেহেলগাম কাণ্ডৰ প্ৰতিশোধ কল্পে ভাৰতে অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিলে আৰু তাৰ পিছত পাকিস্তানে যোৱা 8 মেত ভাৰতৰ ওপৰত যি আক্ৰমণৰ চেষ্টা চলালে তাৰ প্ৰতি লক্ষ্য ৰাখি BCCI ললে এই সিদ্ধান্ত BCCI লোৱা এই সিদ্ধান্তক আদৰণি জনাইছে IPLৰ কেইবাটাও দলে IPLৰ খেল বাতিলক লৈ CSKৰ প্ৰতিক্ৰিয়া দেশ প্ৰথম বাকি সকলো পিছত একেদৰে বিৰাট কোহলীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে দেশ আগত IPL পিছত উল্লেখযোগ্য যে কেৱল ইণ্ডিয়ান প্ৰিমিয়াৰ লীগেই নহয় পাকিস্তানত চলি থকা PSL অৰ্থাৎ পাকিস্তান ছুপাৰ লীগৰ মেচসমূহ স্থানান্তৰ কৰা হৈছে ডুবাইলৈ মুঠৰ ওপৰত এতিয়া দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল আজি বিয়লি 5 বজাৰ পৰা ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি জল থল আৰু আকাশেৰে আক্ৰমণ বন্ধ ৰখাৰ সিদ্ধান্ত 12 মেৰ
12 বজাত অনুষ্ঠিত হ'ব ডিজিএমঅ পৰ্যায়ৰ বৈঠক বিদেশ সচিব বিক্ৰম মিশ্ৰীয়ে জনালে এই কথা পাকিস্তানৰ ডিজিএমঅই আজি বিয়লি 5 বজাৰ পৰা যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিছিল আমেৰিকাৰ মধ্যস্থতাত যুদ্ধবিৰতিৰ সিদ্ধান্ত ভাৰত পাকিস্তানৰ এই দাবী মাৰ্কিন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ ভাৰত আৰু পাকিস্তানৰ সৈতে দীঘলীয়া বাৰ্তাৰ পিছত যুদ্ধবিৰতিত সন্মত হোৱা বুলি দাবী আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ সংঘৰ্ষময় পৰিৱেশৰ বাবে ভাৰত চৰকাৰৰ কঠোৰ সিদ্ধান্ত যিকোনো সন্ত্ৰাসবাদী আক্ৰমণক যুদ্ধ হিচাপে গণ্য কৰিব ভাৰতে পাকিস্তানৰ সন্ত্ৰাসবাদী কাৰ্যক উচিত প্ৰত্যুত্তৰ দিব ভাৰতে অপাৰেশ্যন সিন্দুৰৰ শেহতীয়া তথ্য সন্দৰ্ভত সন্ধিয়া 6 বজাত প্ৰতিৰক্ষা আৰু বিদেশ মন্ত্ৰালয়ৰ সংবাদমেল ভাৰতে নিশা আক্ৰমণ চলাই পাকিস্তানৰ 6টা বিমানবন্দৰ ধ্বংস কৰে ৰাৱালপিণ্ডিৰ সাকলালা আৰু নুৰখান বিমান কোঠৰ লগতে পঞ্জাবৰ বায়ু সেনাৰ ৰফিকি মুৰিদ ৰহিম ইয়াৰ খান আৰু সৰগোধা বিমান কোঠত চলাই আক্ৰমণ মিছাইল আৰু ড্ৰোনেৰে আক্ৰমণ চলাই তছ কৰে পাকিস্তানৰ বিমানবন্দৰ কেইটা ভাৰতে 7 মেত পাকিস্তানত কৰা আক্ৰমণত নিহত 5 সন্ত্ৰাসবাদীৰ তালিকা প্ৰকাশ পাইছে 5টাকৈ কুখ্যাত সন্ত্ৰাসবাদীৰ নাম সন্নিবিষ্ট হৈছে তালিকাখনত জম্মু কাশ্মীৰত বহু কেইটা আক্ৰমণত জড়িত সন্ত্ৰাসবাদী নিহত হৈছে ভাৰতৰ ড্ৰোন আক্ৰমণত ভাৰত পাক উত্তেজনাময় পৰিস্থিতিৰ বাবে ৰাজ্য চৰকাৰে ৰেচন কাৰ্ডৰ হিতাধিকাৰীক একেলগে দিব 3 মাহৰ চাউল যুদ্ধ সদৃশ পৰিৱেশৰ বাবে ব্যয়বহুল সন্মিলন সভাও বাতিলৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ কোভিডৰ সময়ৰ দৰে হাস্পতালসমূহত তেজ সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰা হ'ব যিকোনো সুবিধাৰ বাবে জিলা প্ৰশাসনে মুকলি কৰিব কণ্ট্ৰোল ৰুম অপাৰেশ্যন সিন্দুৰক লৈ প্ৰধানমন্ত্ৰীৰ উচ্চস্তৰীয় বৈঠক কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰীৰ উপস্থিতিত 3 সেনা প্ৰধানৰে বৈঠক প্ৰধানমন্ত্ৰীৰ বৈঠকত উপস্থিত সিডিএছ আৰু ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা কোভিডৰ সময়ৰ দৰে অডিট কৰা হ'ব হাস্পতালসমূহত তেজ সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰা হ'ব সেনা বাহিনী এয়াৰ ফ'ৰ্চৰ কেম্পৰ ওচৰত থকা পৰিয়ালসমূহক দিয়া হ'ব প্ৰশিক্ষণ যিকোনো সুবিধাৰ বাবে জিলা প্ৰশাসনে মুকলি কৰিব কণ্ট্ৰোল ৰুম इस हमले की साजिश रचने वालों को उनकी कल्पना से भी बड़ी सजा मिलेगी सजा मिलकर के रहेगी অৱশেষত সমাপ্ত হল ভাৰত পাকিস্তানৰ যুদ্ধ ভাৰতৰ পৰাক্ৰম সহিব নোৱাৰি যুদ্ধবিৰতি ঘোষণা কৰিবলৈ বাধ্য হল পাকিস্তান ভাৰতৰ ডিজিএমৰ সৈতে যোগাযোগ কৰি পাকিস্তানৰ ডিজিএময়ে যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিয়াৰ পিছতে দুয়ো পক্ষই যুদ্ধ স্থগিত ৰাখিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে ইয়াৰ পিছতে বিয়লি 5 বজাৰ পৰা কাৰ্যকৰী হয় ভাৰত পাকিস্তানৰ যুদ্ধবিৰতি লগে লগে স্থল আকাশ আৰু সমুদ্ৰত আক্ৰমণ বন্ধ ৰখাৰ সিদ্ধান্ত লয় ভাৰত পাকিস্তানে ইতিমধ্যে যুদ্ধবিৰতি সমৰ্থন কৰিছে দুয়োখন দেশেই যেহেতুকে এতিয়া খবৰ ওলাইছে আমেৰিকাৰ মধ্যস্থতাতো এই যুদ্ধবিৰতি হোৱা বুলি খবৰ ওলাইছে কিন্তু তাৰ পূৰ্বে জনাইছো যে যি সমাপ্ত যি যুদ্ধবিৰতি হল ভাৰত পাকিস্তানৰ যিখন যুদ্ধৰ অৱসান ঘটিল ভাৰতৰ পৰাক্ৰম সহিব নোৱাৰিহে যুদ্ধবিৰতি ঘোষণা কৰিবলৈ পাকিস্তান বাধ্য হৈছে ভাৰতৰ ডিজিএমৰ সৈতে যোগাযোগ কৰি পাকিস্তানৰ ডিজিএমই যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিয়াৰ পিছতে দুয়ো পক্ষই এই যুদ্ধ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰে অৱশেষত দুয়োখন দেশে যুদ্ধবিৰতিৰ সিদ্ধান্তত তেওঁলোকে মতামত দিছে তেওঁলোক মান্তি হৈছে যুদ্ধবিৰতিৰ সিদ্ধান্তত আৰু ইয়াৰ পিছতে আজি বিয়লি 5 বজাৰ পৰা কাৰ্যকৰী হৈছে ভাৰত পাকিস্তানৰ যুদ্ধবিৰতি লগে লগে স্থল আকাশ আৰু সমুদ্ৰত আক্ৰমণ বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দুয়োখন দেশে যি পেহেলগামৰ আক্ৰমণ পেহেলগামৰ যি নৰসংহাৰ সেই নৰসংহাৰৰ পাছতে ভাৰতে পাকিস্তানক কঠোৰ সিদ্ধান্ত কঠোৰ যি প্ৰত্যুত্তৰ সেই কঠোৰ প্ৰত্যুত্তৰ দিয়াৰ সকিয়নি প্ৰদান কৰিছিল আৰু কেন্দ্ৰীয় চৰকাৰে কথা মতে কাম কৰিও দেখুৱাইছে পেহেলগাম আক্ৰমণৰ পাছতে প্ৰথম
7 মেত অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিছিল ভাৰতে পাকিস্তানৰ 9টাকৈ স্থানত ভাৰতে তীব্ৰ প্ৰত্যাক্ৰমণ কৰিছিল আৰু সেই 9টা প্ৰত্যাক্ৰমণত পাকিস্তানৰ বহু বিস্তৰ ক্ষতি সাধন হৈছিল তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল কিন্তু তাৰ পূৰ্বৰ প্ৰায় সীমান্তত পাকিস্তানে বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰি আহিছে যদিও এইবাৰো যুদ্ধবিৰতি চুক্তি গ্ৰহণ কৰা হৈছে যুদ্ধবিৰতি ঘোষণা কৰা হৈছে লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত পাকিস্তানে এইবাৰ যুদ্ধবিৰতি উলংঘা কৰে নেকি কাৰণ পূৰ্বেও কেইবাবাৰো পাকিস্তানে সীমান্তত যুদ্ধবিৰতি উলংঘা কৰাৰ নজিৰ আছে আৰু পেহেলগাম আক্ৰমণৰ পূৰ্বেও তেওঁলোকে যুদ্ধবিৰতি উলংঘন কৰি আহিছিল আৰু যি এই উত্তেজনা অব্যাহত আছিল ভাৰত পাকিস্তানৰ মাজৰ যি উত্তেজনা অব্যাহত আছিল পেহেলগাম আক্ৰমণৰ পাছত পেহেলগাম নৰসংহাৰৰ পাছত সেই সময়ছোৱাটো পাকিস্তানে বাৰম্বাৰ যুদ্ধবিৰতি উলংঘা কৰি অহা পৰিলক্ষিত হৈছিল কিন্তু ভাৰতে প্ৰথম পৰ্যায়ত প্ৰত্যুত্তৰ দিনে 9টাকৈ স্থানত ভাৰতে আক্ৰমণ কৰিলে কিন্তু পৰহি নিশা দেখিবলৈ পোৱা গৈছিল পাকিস্তানে ভাৰতৰ কেইবাটাও স্থানত আক্ৰমণ কৰিছিল কিন্তু সেই আক্ৰমণ প্ৰতিহত কৰিছিল ভাৰতে Military Operations Director General of Military Operations of Pakistan called the Director General of Military Operations of India at 15:35 hours earlier this afternoon. It was agreed between them that both sides would stop all firing and military action on land and in the air and sea with effect from 1700 hours Indian Standard Time today. Instructions have been given on both sides to give effect to this understanding. The Directors General of Military Operations will talk again on the 12th of May at 1200 hours. Thank you. पाकिस्तान ने यह क्लेम किया कि उसने अपने JF-17 से हमारे S-400 व ब्रह्मोस मिसाइल बेस को नुकसान पहुंचाया जो कि बिल्कुल गलत है दूसरा उसका ये भी मिस इन्फॉर्मेशन कैंपेन था कि हमारी एयरफील्ड जो कि सिरसा जम्मू पठानकोट बठिंडा नलिया और भुज में है ये उसका मिस इन्फॉर्मेशन भी बहुत गलत है तीसरा पाकिस्तान के मिस इन्फॉर्मेशन कैंपेन के मुताबिक हमारे एम्यूनिशन डंप्स जो चंडीगढ़ और बियास में है उसका डैमेज हुआ यह भी बिल्कुल गलत है हमने आपको मॉर्निंग ब्रीफिंग में बताया था विद फैक्ट्स एंड फिगर के साथ कि ये सारी चीजें बिल्कुल सही सलामत हैं अब मैं आपको बताना चाहती हूँ कि पाकिस्तान के एक प्रेस कॉन्फ्रेंस में ये बात की गई थी कि उनके सीनियर मिलिट्री ऑफिसर्स जो कि पूरी तरह से ये भ्रामक है और तथ्यों से दूर है कि पाकिस्तान की ओर से ये झूठा आरोप भी लगाया जा रहा है कि भारतीय सेना ने मस्जिदों को नुकसान पहुंचाया मैं इससे बिल्कुल स्पष्ट करना चाहती हूं कि इंडिया इज ए सेक्युलर नेशन और हमारी सेना भारत के कॉन्स्टिट्यूशनल वैल्यूज की एक बहुत प्यारी झलक है इंडियन आर्म्ड फोर्सेस ने पाकिस्तान को बहुत भारी नुकसान पहुंचाया उनके मिलिट्री इंफ्रास्ट्रक्चर्स को चाहे वो लैंड एसेट्स हों या फिर उनके एयर एसेट्स यही नहीं इंडियन आर्म्ड फोर्सेस ने पाकिस्तान की एयरफील्ड्स स्कर्दू जकोबाबाद सरगोदा और बुलारी को बहुत नुकसान पहुंचाया इसके अलावा पाकिस्तान के एयर डिफेंस सिस्टम रडार सिस्टम उनको भी एयर स्पेस में अनटेनेबल किया लाइन ऑफ कंट्रोल के पास पाकिस्तान के कमांड एंड कंट्रोल लॉजिस्टिक इंस्टॉलेशंस और उनके मिलिट्री इंफ्रास्ट्रक्चर्स मिलिट्री पर्सनल्स का इतना भारी नुकसान हुआ कि पाकिस्तान की ऑफेंसिव व डिफेंसिव कैपेबिलिटी को नष्ट कर दिया गया इंडियन आर्म फोर्सेस पूरी तरह से तैयार है सतर्क है और भारत की संप्रभुता और अखंडता की रक्षा के लिए पूरी तरह से कमिटेड है অৱশ্যে যুদ্ধবিৰতি হলেও যিকোনো পৰিস্থিতিৰ বাবে সাজু হৈ আছে ভাৰতীয় সেনা পাকিস্তানে যদি যুদ্ধবিৰতি উলংঘা কৰে তেন্তে এইবাৰ প্ৰত্যাক্ৰমণ ভয়ানক হ'ব বুলি হুংকাৰ প্ৰদান কৰিছে ভাৰতে যিকোনো পৰিস্থিতিৰ বাবে ভাৰতৰ সেনা সম্পূৰ্ণৰূপে সাজু হৈ আছে বুলি সংবাদমেলত জনালে প্ৰতিৰক্ষা মন্ত্ৰালয়ে The understanding that has been reached today, that is the Indian Army, the Indian Navy, and the Indian Air Force, we remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland.
Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch whatever operations may be required in defense of the nation. ভাৰত পাকিস্তানৰ যুদ্ধ বিৰতিক লৈ বিদেশ মন্ত্ৰী এছ জয়শংকৰৰ প্ৰতিক্ৰিয়া ভাৰতে পাকিস্তানৰ বিৰুদ্ধে যুদ্ধ বিৰতিত সন্মত হৈছে যদিও সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতৰ দৃঢ় স্থিতি সদায় থাকিব বুলি প্ৰকাশ কৰে সন্ত্ৰাসবাদৰ বিৰুদ্ধে ভাৰতে কোনো ধৰণৰ আপোচ নকৰে বুলিও কয় বিদেশ মন্ত্ৰীগৰাকীয়ে যিকোনো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে কঠোৰ স্থিতি ল'ব ভাৰতে ইতিমধ্যে সমাপ্ত হৈছে ভাৰত পাকিস্তানৰ যুদ্ধ ভাৰতৰ পৰাক্ৰম সহিব নোৱাৰি যুদ্ধ বিৰতি ঘোষণা কৰিবলৈ বাধ্য হৈছে পাকিস্তান হয় সস্তিনিশা 5 বজাৰ পৰা নিলয় যুদ্ধ বিৰতি 5 বজাৰ পৰা স্থল বায়ু সাগৰ নেভি কোটো কোনো ধৰণৰ এটাও বোমা নুফুটিব এটাও গুলি নুফুটিব হেয়া এক প্ৰকাৰ নিশ্চিত হৈছে প্ৰথমতে পাকিস্তানৰ ডিজিএমও ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেচনে ভাৰতৰ সৈতে সংযোগ স্থাপন কৰাৰ চেষ্টা কৰিছিল আৰু পাকিস্তানে বাৰম্বাৰ ভাৰতৰ সৈতে বেক চেনেল আলোচনা কৰাৰ পোষকতা কৰিছিল আৰু ডিজিএমও দুইখন দেশৰ ডিজিএমওয়ে আলোচনাত মিলিত হোৱাৰ পিছত উভয় পক্ষই এক সিদ্ধান্তত উপনীত হয় কোনো ধৰণৰ সাগৰেই হওক বা আকাশেই হওক বা স্থল মাটিয়ে হওক এই তিনি স্থানত কোনো ধৰণৰ গুলি নুফুটিব কমপ্লিট এণ্ড তাৎক্ষণিক ফুল আৰু সম্পূৰ্ণ আৰু তাৎক্ষণিক যুদ্ধবিৰতি ঘোষণা কৰা হৈছে এট দি লেভেল অফ ডিজিএমও অৰ্থাৎ ডিৰেক্টৰ জেনেৰেল মিলিটাৰী অপাৰেচনৰ পৰ্যায়ত দুইখন দেশৰ মাজত যুদ্ধবিৰতি ঘোষণা কৰা হৈছে আৰু কিবা তথ্য আহিছে নেকি নিলয় ইংগিত আচলতে কালিৰ পৰা আৰম্ভ হৈছিলে এনেকুৱা এটা ইংগিত দিয়া আৰম্ভ হৈছিলে আৰু সেই ইংগিতকে আগবঢ়াই লৈ পাকিস্তানৰ ডিজিএমই ভাৰতৰ ডিজিএমৰ লগত সম্পৰ্ক স্থাপন কৰে আৰু তাৰ পিছতেই আচলতে আলোচনা আৰম্ভ হয় আলোচনা আৰম্ভৰ পিছত উভয় দেশে এটা সিদ্ধান্তত উপনীত হয় যে এই চিজফায়াৰ আজি গধূলি 5টা বজাৰ পৰা প্ৰয়োজন হ'ব আজি স্পেচিফিকেলি দুপৰীয়া 3:30 বজাত আজি দুপৰীয়া 3:30 বজাত ডিজিএমও পাকিস্তান ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনছ পাকিস্তানৰ পৰা প্ৰথম ফোন কলটো আহে আৰু সেই ফোন কলৰ পিছতে আচলতে গোটেই প্ৰক্ৰিয়া আৰম্ভ হয় আৰু প্ৰায় 2-2.5 ঘণ্টাৰ পিছতে ভিতৰত এটা সিদ্ধান্তত উপনীত হয় দুইখন দেশে যে আজি 5 বজাৰ পৰা যুদ্ধবিৰতি আৰু 5 বজাৰ পৰা যুদ্ধ বিৰতি আসলে আমাৰ ফালৰ পৰা আগৰ পৰাই কৈ থোৱা আছিল এটা ঘটনা এই ঘটনাটো কৈছিল যে তেওঁলোকে যি উত্তৰ দিব তাৰ সমানুপাতিক তেওঁলোকে যদি নুফুটাই আমি নুফুটাওঁ তেওঁলোকে নুগুলিয়ালে আমি নুগুলিয়াওঁ আৰু তেওঁলোকে যিমানত গুলিয়াব তেওঁলোকে মিছাইল মাৰিলে আমাৰ মিছাইল মাৰিব এইটো এটা আমাৰ প্ৰথমৰ পৰা কোৱা আছিল তেওঁলোকৰ পৰা যদি পোনপটীয়া সহজভাৱে আমি যিটো বুজিছোঁ এতিয়ালৈকে যে তেওঁলোকৰ ডিজিএমওয়ে ক'লে যে আমি আৰু নুফুটাওঁ গতিকে তৎক্ষণাৎ আমাৰ পুৰণা এইটো এটা একদম বিশ্ববাসী কোৱা প্ৰতিশ্ৰুতি আছিল আমাৰ এটা কমিটমেণ্ট আছিল যে আমি তেওঁলোকে যিমান মাত্ৰাত কৰিব সিমান মাত্ৰাত তাৰমানে তেওঁলোকে নকৰিলে আমি নকৰোঁ গতিকে তাৎক্ষণিকভাৱে তেওঁলোকে নকৰোঁ বুলি ক'লে সময়টো নিৰ্ধাৰণ কৰিলে 5 বজা আমাৰো 5 বজা বুলি ক'লে আৰু 5 বজাৰ পৰা এতিয়া ফায়াৰিং হৈ থকা নাই এই কথাটো ক'লে 12 তাৰিখে ডিজিএমও পৰ্যায়ত তেওঁলোকে কথা পাতিব হয়তো মোৰ এনেকুৱা মানে এতিয়ালৈকে এই কথাটো আমি পোৱা নাই যে তেওঁলোকে মুখামুখিকৈ বহিব নে অনলাইন ভাৰ্চুৱেল হ'ব বা ফোনত অভাৰ ফোন কথা পাতিব কিন্তু তেওঁলোক বহিব এতিয়া হয়তো পৰৱৰ্তী পৰ্যায়ত দুইখন দেশৰ লিডাৰশ্বিপে ল'ব পাকিস্তানৰ কোৰ্টত পাকিস্তানে যুদ্ধবিৰতি বিচাৰিছিল ডিজিএমৰ পৰ্যায়ত ভাৰতৰ সৈতে সম্পৰ্ক স্থাপন কৰিছিল গতিকে ভাৰতে যিহেতু সমানুপাতিক প্ৰতিক্ৰিয়া দিয়ে যদি তেওঁলোকে গোলা বাৰুদ বা তেওঁলোকে আক্ৰমণ কৰিব নিবিচাৰে ভাৰতেও আক্ৰমণ নকৰে কিন্তু আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত মন কৰিব ভাৰতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পূৰ্বে মাৰ্কিন ৰাষ্ট্ৰপতি আৰু তাৰপিছত পাকিস্তানৰ উপ প্ৰধানমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে গতিকে এই বিষয়ত কি আপুনি বিশ্লেষণ আগবঢ়াব এটা কথা চাওক আমাৰ কথা হ'ল যে আমাৰ পেহেলগামত আমাৰ নিৰীহ মানুহক বাছি বাছি হত্যা কৰিছিল তাৰ উত্তৰস্বৰূপে আমি টেৰৰিষ্ট সন্ত্ৰাসবাদীৰ প্ৰশিক্ষণ কেন্দ্ৰ তেওঁলোকৰ লঞ্চ পেড তেওঁলোকৰ মুখ্য কাৰ্যালয় দুটা ডাঙৰ সংগঠনৰ সেইকেইটা আমি আক্ৰমণ কৰিলোঁ আৰু আমি 202জন সন্ত্ৰাসবাদীক হত্যা কৰিলোঁ এই কথাটোত আমাৰ ভাৰত চৰকাৰে আমি আনুষ্ঠানিকভাৱে কৈছোঁ এজন হৈছে মাছুদ আজাহাৰৰ ভাতৃ আৰু এজন হৈছে জেচি মহম্মদৰ এজন লস্কৰী টৈবাৰ তেওঁলোক দুজনক হত্যা কৰিছোঁ যাক আমেৰিকাই পাৰা নাছিল আমেৰিকাৰ সাংবাদিক ডেনিয়েল পাৰ্লকে ধৰি তেওঁলোক আন্তঃৰাষ্ট্ৰীয় গ্লোবেল চেংচন টেৰৰিষ্ট গতিকে তেওঁলোকক আমেৰিকাই পাৰা নাছিল বিচাৰি আছিল তেওঁলোকক আমি হত্যা
হত্যা কৰিলোঁ তেওঁলোকৰ দুটা মুখ্য কাৰ্যালয় ধ্বংস কৰা হৈছে আৰু তাৰ পাছত যেহেতু তাৰ উত্তৰস্বৰূপে আমাৰ মিলিটাৰী বেছ ইত্যাদিত আক্ৰমণ কৰিলে ইয়াৰ পিছত আক্ৰমণ কৰিবলৈ চেষ্টা কৰিলে ব্যৰ্থ বৃথা আক্ৰমণ শূন্য তেওঁলোকৰ টাৰ্গেট এচিভ কৰিছে তেওঁলোকে কিন্তু তেতিয়া তেওঁলোকে যেহেতু আমাৰ চেষ্টা কৰিলে আমিও চেষ্টা কৰিম কিন্তু আমাৰ কেইটা 100% সফল আমি য'ত কৰিছোঁ প্ৰথম দিনা কৰিছোঁ দ্বিতীয় দিনা কৰিছোঁ আজি য'ত 4টা তেওঁলোকৰ এয়াৰবেছ আৰু ডিফেন্স চিষ্টেম আমি ধ্বংস কৰি দিলোঁ আৰু ইয়াত এটা ডাঙৰ ঘটনা হৈ গ'ল তেওঁলোকৰ আটাইতকৈ ডাঙৰ ঘটনাটো হ'ল যিটো আমি কৈছোঁৱেই যে তেওঁলোকৰ এতিয়া এৰিয়েল ডিফেন্স ব্যৱস্থাটো একদম মানে ধ্বংস হৈ গ'ল আমাৰ কাৰণে খোলা মৈদান আপুনি যদি চাই লাহোৰৰ এৰিয়েল ডিফেন্স চিষ্টেমটো ধ্বংস হৈ গ'ল ৰাৱলপিণ্ডিৰটো ধ্বংস হৈ গ'ল তো এইফালে যদি আমাৰ এখন ফাইটাৰ জেটো সোমাই যায় গম নাপায় আৰু সেইকাৰণেই গম পাই থকা নাই ফলত পাকিস্তানৰ যিহেতু নিজৰ এৰিয়েল ডিফেন্স নাই তেওঁলোকে প্ৰটেকশ্যন ল'ব নোৱাৰে দুই নিশাই আমাৰ ওপৰত যি তেওঁলোকে চেলিং কৰিছে বা মিছাইল নিক্ষেপ বা ড্ৰোন নিক্ষেপ কৰিছে সন্মুখত এখন চিভিল এয়াৰক্ৰাফ্ট পঠাই দিছে কালি যেনেকৈ চৌদি আৰবৰ বিমানখন পঠালে সেইদিনাখন তেওঁলোকৰ এখন বিমান পঠাই দিলে চিভিল এয়াৰক্ৰাফ্টখনৰ বিমানখন পঠাইছে আৰু তাৰ আশে পাশৰ পৰা আমালৈ নিক্ষেপ কৰি আছে আমি তেতিয়া গুলিয়াই দিব নোৱাৰোঁ কাৰণ আমি আন্তঃৰাষ্ট্ৰীয় অসামৰিক পৰিবহণত বিমান আৰু বিমান যাত্ৰীৰ সুৰক্ষাৰ কাৰণে আমি দায়বদ্ধ দেশ বিশ্বৰ সন্মুখত আমি দায়বদ্ধ আৰু এই দায়বদ্ধতা কেৱল আমাৰ পাকিস্তানৰ প্ৰতি নহয় গতিকে আমি গুলিয়াব নোৱাৰোঁ সেই সুযোগ লৈছে কিন্তু সেই বিমানখন যোৱাৰ পাছত আমি য'ত য'ত লক্ষ্য হিট কৰিব লাগে কৰিছোঁ আৰু সেইটো তেওঁলোকৰ আকাশী চিষ্টেমটো ভাঙি গ'ল আৰু ভাঙি যোৱাৰ পাছত তেওঁলোকৰ আকাশ মাৰ্গ আমাৰ বায়ুসেনাৰ বাবে উন্মুক্ত হৈ গ'ল এতিয়ালৈকেতো আমি ড্ৰোনহে পঠাই আছোঁ কিন্তু এতিয়া যদি আমাৰ গোটেই যাবলৈ বিচাৰে তেনেহ'লে আমি তেওঁলোকৰ পৰা বেছি প্ৰতিৰোধ নাপাওঁ গতিকে আটাইতকৈ দুৰ্বল ঠাইত আঘাত কৰা হ'ল আৰু ফলত তেওঁলোক বাধ্য প্ৰধানমন্ত্ৰীৰ বাসগৃহত NSA অজিত ডোভাল প্ৰধানমন্ত্ৰীৰ বাসগৃহত CDS অনিল চৌহানো উপস্থিত হৈছে তিনি সেনা প্ৰধান উপস্থিত প্ৰধানমন্ত্ৰীৰ বাসগৃহত যুদ্ধবিৰতি ঘোষণাৰ পাছতে এই গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে তিনিও সেনা প্ৰধান सर जी बिल्कुल सर जी अगर हम ब्लॉक चौकी बल की बात करेंगे यहाँ पे काफ़ी नुकसान हुआ है और दूसरा जो एक और चीज़ है नुकसान होने के साथ साथ जो हमारे बच्चे थे बुजुर्ग थे वो बहुत डरे हुए थे लोग अपने घरों को छोड़ने पे मजबूर हुए थे तो अपने सोशल मीडिया के द्वारा हमने देखा कि डोनाल्ड ट्रंप का एक ट्वीट आया हम इस पर बहुत खुशाइंद बात है भी कोई जंग के साथ नहीं है जंग में कोई भी जो है मसला हल नहीं होता है सिर्फ डायलॉग से ही होता है बातचीत ही किसी भी मसले का हल डायलॉग है तो हम खुश है बहुत खुश है क्योंकि हमारे लिए मुसीबत है आज 4-5 दिन हो गया छोटा बच्चा नींदर भी नहीं करता है और मरने के काबिल रह गया अब कहीं बच्चा किसने कहाँ डाला लड़ाई से कोई बात हल नहीं होता है बैठो और तीसरा मुल्क कोई बड़ा कोई जो समझदार होगा उसके बीच में रखो और मसला हल करो हम बहुत खुश हो गए पिछले 4-5 दिनों से हम परेशान हो गए हैं क्योंकि दोनों तरफ जो गोलाबारी हो रही थी हम पूरे मतलब पूरा गांव यहाँ से परेशान था छोटे बच्चे बूढ़े बुजुर्ग जो कुछ भी थे मतलब दिन को घर में रहते थे शाम को मतलब हमको अलग अलग गाँव में शिफ्ट होना पड़ता था इसी फायरिंग की वजह से अब हम बहुत खुश हैं कि सीज फायर हो गई অৱশেষত নেজ পেলালে পাকিস্তানৰ অনুৰোধত লোৱা হৈছে যুদ্ধবিৰতিৰ সিদ্ধান্ত যুদ্ধত বেছি দিন টিকিব নোৱাৰিব বুলি স্বীকাৰ কৰে পাকিস্তানে সন্ত্ৰাসবাদী আক্ৰমণ চলালে ভাৰতে যুদ্ধ হিচাপে প্ৰত্যুত্তৰ দিব বুলি লৈছিল সিদ্ধান্ত নেজ পেলাই হাৰ মানিলে যুদ্ধ লিপ্সে পাকিস্তানে অৱশেষত যুদ্ধবিৰতি ঘোষণা কৰিলে পাকিস্তানে ভাৰত পাকিস্তানৰ যুদ্ধই ক্ৰমাৎ ব্যাপক ৰূপ ধাৰণ কৰিছে যুদ্ধবাজ পাকিস্তানে শক্তি দেখুৱাবলৈ যাওঁতে কাপোৰ খুলকি গৈছে নগ্ন স্বৰূপ ওলাই পৰাৰ পিছতো নীলাজৰ দৰে পাকিস্তানে ফেপেৰি পাতিছে ভাৰতৰে ধাৰ ঋণ বিচাৰি আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভিকাৰী হৈ পৰিছে পাকিস্তান চীনা পুতলাৰ দৰে মিছাইল ড্ৰোন খেলি খেলি ভাৰতৰ হাতত মুখ ঠেকেচা খাইছে পাকিস্তানে তাৰ পিছতো ভাৰতৰ পৰাক্ৰমক দম্ভৰে মোহাৰি পেলোৱাৰ আকাশত চাং পাতিছে পাকিস্তানে ভাৰতে যুদ্ধ ঘোষণা কৰাই নাছিল কেৱল পেহেলগাম কাণ্ড সংঘটিত কৰা সন্ত্ৰাসবাদী শক্তিক ওপৰাবলৈ পাকিস্তানৰ ঘাটিত চলাইছিল আক্ৰমণ পাকিস্তানক কোনো ভূ নিদিয়াকৈ পাকিস্তানে পুহি ৰখা 21টা সন্ত্ৰাসবাদীৰ ঘাটি চেডেলি ভেডেলি কৰি ভাৰতে বিশ্বৰ সন্মুখত দেখুৱাইছিল পাকিস্তানী সুৰক্ষাৰ ফুপুলা স্বৰূপ কিন্তু ভাৰতে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে চলোৱা আক্ৰমণৰ পিছতেই সন্ত্ৰাসবাদীক ৰক্ষণাবেক্ষণ দি অহা পাকিস্তানে ভাৰতৰ বিৰুদ্ধে চলাই নিলে যুদ্ধ
ভাৰতে এই পৰ্যন্ত কেৱল যুদ্ধ প্ৰতিহত কৰাতেই ক্ষান্ত আছে। প্ৰত্যাক্ৰমণ কৰিলে পাকিস্তানৰ যে ৰক্ষা নহ'ব সেই কথা ইতিমধ্যেই বুজি উঠিছে পাকিস্তানে। পাকিস্তানৰ প্ৰাক্তন বায়ুসেনা বিষয়া এয়াৰ মাৰ্শ্বাল মাছুদ আখতাৰে স্পষ্টকৈ স্বীকাৰ কৰিলে ভাৰতৰ শক্তিৰ আধাও নহয় পাকিস্তান। আমি বেছি দেৰি যুদ্ধ কৰিব নোৱাৰিম। 4 दफा इंडिया ने आप पे पूरा अटैक करने का प्लान बना लिया था और उसकी 16 लाख की आर्मी है, आपके पास 6 लाख है। नो अमाउंट ऑफ जज्बा विल सेव अस। যুদ্ধৰ দুদিনতে লাওলোৱা হৈ পৰা পাকিস্তানে বেছি দিন যুদ্ধ টিকি থাকিব নোৱাৰিব এই ভাবিয়েই অৱশেষত নেচ পেলাবলৈ বাধ্য হৈ পৰিছে। যুদ্ধবিৰতি উলংঘন কৰি এফালে সীমান্তত মৰ্টাৰ গুলী ড্ৰোনেৰে ভাৰতক আক্ৰমণ চলাই গৈছে যদিও আনফালে শান্তিৰ প্ৰস্তাৱ দি DGM পৰ্যায়ত আলোচনা কৰিবলৈ আগবাঢ়ি আহিছে। পিছে ভাৰতৰ স্পষ্ট কথা, পাকিস্তানে সন্ত্ৰাসবাদী আক্ৰমণ চলাই গ'লে ভাৰতে তাক যুদ্ধ হিচাপেই গণ্য কৰিব। কিস্তি কিস্তিকৈ যদি সন্ত্ৰাসবাদী আক্ৰমণ চলাইও নিয়ে তাক ভাৰতে যুদ্ধ হিচাপে ল'ব আৰু সেই হিচাপে প্ৰত্যুত্তৰ দিব। আৰু ভাৰতে প্ৰত্যুত্তৰ দিলে পাকিস্তানৰ কি দশা হ'ব সেয়া বেলেগে বুজাই কোৱাৰ দৰকাৰ নাই। নিউজ ডেস্ক, News 18 অসম নৰ্থ ইষ্ট। ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল নিউজ 18। শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিছন নিউজ নেটৱৰ্ক হৈছে নিউজ 18। শনিবাৰে বিয়লি 5 বজাতহে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ। মুহূৰ্তত আমি জনাইছো এটা বিগ ব্ৰেকিং নিউজ। যুদ্ধৰ অন্ত বিচাৰিছে পাকিস্তানে। ভাৰতৰ সৈতে আলোচনা কৰিবলৈ বিচাৰিছে পাকিস্তানে। দিল্লীৰ সৈতে যোগাযোগ কৰিছে পাকিস্তানী পক্ষই। অধিক শোচনীয় হৈ পৰিছে পাকিস্তানৰ পৰিস্থিতি। উত্তেজনাময় পৰিস্থিতিৰ মাজত প্ৰথমবাৰৰ বাবে ভাৰত পাকিস্তানৰ পোনপটীয়া আলোচনা। DGMৰ সূত্ৰত পোহৰলৈ আহিছে এই তথ্য। ডাইৰেক্টৰ জেনেৰেল অৱ মিলিটাৰী অপাৰেশ্যনৰ সূত্ৰত পোহৰলৈ আহিছে এই তথ্য। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ জনাইছো। যুদ্ধৰ অৱসান বিচাৰিছে পাকিস্তানে। ভাৰতৰ সৈতে আলোচনা কৰিবলৈ আগবাঢ়িছে পাকিস্তান। দিল্লীৰ সৈতে যোগাযোগ কৰিছে পাকিস্তানী পক্ষই। অধিক শোচনীয় হৈ পৰিছে পাকিস্তানৰ অৱস্থা। 5টাকৈ বিমান কোঠত ভাৰতে প্ৰত্যাক্ৰমণ চলাইছে আৰু সেই পাকিস্তানে পাৰমাণৱিক অস্ত্ৰৰ ভাবুকি দিছে আৰু তাৰ পিছত এতিয়া আলোচনাৰ বাবে আগবাঢ়ি আহিছে। যুদ্ধত এতিয়া দেউলীয়া অৱস্থা পাকিস্তানৰ। অধিক শোচনীয় হৈ পৰিছে পাকিস্তানৰ অৱস্থা। উত্তেজনাময় পৰিস্থিতিৰ মাজত প্ৰথমবাৰৰ বাবে ভাৰত পাকিস্তানৰ পোনপটীয়া আলোচনা। DGMৰ সূত্ৰত পোহৰলৈ আহিছে এই তথ্য। ভাৰতৰ পৰাক্ৰম দেখি এই মুহূৰ্তত ভীতিগ্ৰস্ত পাকিস্তান। পাকিস্তানে বুজি উঠিছে যে ভাৰতৰ সৈতে ফেৰ মাৰিব নোৱাৰি। যোৱা 2টা দিন পৰীক্ষা কৰি চালে ভাৰতৰ বিৰুদ্ধে আক্ৰমণ কৰি এটাও পৰীক্ষাত সফল নহ'ল পাকিস্তান। বৰং মুখ ঠেকেচা খালে প্ৰতিটো পৰিকল্পনা, প্ৰতিটো আকাশী আক্ৰমণ ভাৰতে ব্যৰ্থ কৰাত পাকিস্তানে মুখ ঠেকেচা খাইছে। লঞ্চ পেড উৰুৱাই দিছে ভাৰতে। 5টাকৈ বিমান কোঠত প্ৰত্যাক্ৰমণ ঘটাইছে। গতিকে এনে পৰিস্থিতিত এতিয়া নিজৰ স্থিতি বুজি উঠিছে পাকিস্তানে আৰু যাৰ বাবে ভাৰতৰ ৰুদ্ৰ ৰূপ দেখি বৰ্তমান দেউলীয়া হৈ পৰা পাকিস্তানে যুদ্ধৰ অৱসান বিচাৰিছে। নিউজ ৰুমৰ পৰা আমাৰ নিউজ এডিটৰ নৱজিত ভাগৱতীৰ সৈতে সংযুক্ত হৈছো। নৱজিত, এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ। পিছ হুহুকিছে পাকিস্তান। পাৰমাণৱিক অস্ত্ৰৰ ভাবুকি দেখুৱাইছে আৰু আনফালে এতিয়া শান্তি বিচাৰিছে। যুদ্ধ নহয়, শান্তি লাগে পাকিস্তানক। হয় জয়ন্ত, যুদ্ধ নহয় শান্তি লাগে পাকিস্তানক। যুদ্ধত ভাৰতৰ আক্ৰমণত তিষ্ঠিব নোৱাৰি থৰকা চিঠি হেৰুৱাই পাকিস্তানে আলোচনাৰ বাবে আগবাঢ়ি আহিছে। আলোচনাৰ বাবে আগবাঢ়ি আহি তেওঁলোকে DGMৰ সৈতে যোগাযোগ স্থাপন কৰিছে আৰু সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে পাকিস্তানে। প্ৰথমবাৰৰ বাবে এই যে যুদ্ধ আৰু এই যে সংঘাত আৰম্ভ হৈছিল ভাৰত আৰু পাকিস্তানৰ মাজত পেহেলগাম আক্ৰমণৰ পিছতে, সেই সংঘাতৰ পিছত পাকিস্তানে নিজৰ অকাত অৰ্থাৎ নিজৰ স্থিতি বুজি লৈ নিজৰ অৱস্থা অনুধাৱন কৰি অৱশেষত যেতিয়া পৃথিৱীৰ কোনো দেশে তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি নাহিল, তাৰপিছত তেওঁলোকে ভাৰতৰ সৈতে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে। অকল সেয়াই নহয় যে আমেৰিকাৰ ফালৰ পৰা তেওঁলোকে কাৰ্যত ধমকি খাইছে। ধমকি খোৱাৰ পিছত তেওঁলোকে নিজৰ সম্বিত ঘূৰাই পাইছে আৰু পাকিস্তানে ভাৰতৰ সৈতে যোগাযোগ কৰি DGMৰ সৈতে ডিৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনছৰ সৈতে যোগাযোগ কৰি তেওঁলোকে সন্ধি তথা আলোচনাৰ প্ৰস্তাৱ আগবঢ়াইছে পাকিস্তানে। এয়া বিগ ব্ৰেকিং নিউজ যে ভাৰত আৰু পাকিস্তানৰ মাজত সংঘাত অব্যাহত থকাৰ মাজতে পাকিস্তানে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে। জয়ন্ত, সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে। DGMৰ সৈতে তেওঁলোকে আলোচনা অব্যাহত ৰাখি তেওঁলোকে যোগাযোগ কৰিছে আৰু DGMৰ সৈতে যোগাযোগ কৰি তেওঁলোকে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে। এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ।
কেৱল পাকিস্তানেই নহয় সমগ্ৰ বিশ্বই দেখিলে ভাৰতৰ পৰাক্ৰম ভাৰত আক্ৰমণৰ চেষ্টা চলোৱা পাকিস্তানৰ প্ৰতিটো চেষ্টাই ব্যৰ্থ কৰিছিল ভাৰতীয় সেনাই অবিৰতভাৱে ভাৰতত ড্ৰোন আক্ৰমণৰ অপচেষ্টা চলাই ব্যৰ্থ হৈছিল কাপুৰুষ পাকিস্তান ভাৰতক আক্ৰমণৰ অপচেষ্টা কৰি বাৰম্বাৰ ব্যৰ্থ যুদ্ধবাজ পাকিস্তান দ্বিতীয় নিশাও ভাৰতত অবিৰত ড্ৰোন আক্ৰমণৰ ব্যৰ্থ চেষ্টা ভাৰতীয় সেনাই ভূপতিত কৰিলে পাকিস্তানৰ ধাৰাবাহিক ড্ৰোন আক্ৰমণ যুদ্ধভূমিত বাৰে বাৰে মুখ ঠেকেচা খোৱাৰ পিছতো লাজ নাই যুদ্ধোন্মাদ পাকিস্তানৰ সীমান্তত ধাৰাবাহিকভাৱে যুদ্ধবিৰতি চুক্তি উলংঘা কৰি যুঁজ অব্যাহত ৰাখিছে যুদ্ধবাজ পাকিস্তানে বৃহস্পতিবাৰে কাহিনী পোৱালৈকে ভাৰত পাক সীমান্তৱৰ্তী স্থানসমূহত ড্ৰোন আক্ৰমণৰ ব্যৰ্থ চেষ্টা কৰাৰ পিছত শুকুৰবাৰে সন্ধিয়াৰ পৰা পুনৰ ভাৰতৰ আকাশত আৰম্ভ কৰে ড্ৰোন আক্ৰমণ পিছে ভাৰতে পুতলা খেলৰ দৰে পাকিস্তানী ড্ৰোনসমূহ মাজ আকাশতে ধ্বংস কৰি পাকিস্তানক দেখুৱাই দিলে ভাৰতীয় বল বিক্ৰম পাকিস্তানৰ অপচেষ্টাক প্ৰতিহত কৰি গ'ল ভাৰতৰ সুদৰ্শন চক্ৰই ভাৰতীয় এয়াৰ ডিফেন্স সিস্টেমে প্ৰতি মুহূৰ্ততে ধ্বংস কৰি গ'ল পাকিস্তানে নিক্ষেপ কৰা মিছাইল তথা ড্ৰোন ভাৰত পাক সীমান্তৰ বিভিন্ন স্থানত পৰি পাকিস্তানী ড্ৰোনৰ ধ্বংসাৱশেষ শ্ৰীনগৰ উৰি ৰাজৌৰীকে ধৰি সীমান্তৱৰ্তী অঞ্চলত চলোৱা আক্ৰমণৰ উপৰিও দেশৰ আন আন প্ৰান্তকো আক্ৰমণৰ লক্ষ্য কৰি লয় পাকিস্তানে নিশা দিল্লী আৰু হাৰিয়ানালৈ লক্ষ্য কৰি পাকিস্তানে নিক্ষেপ কৰা ফটেহ 2 মিছাইল ধ্বংস কৰে ভাৰতৰ S-400 সুদৰ্শন চক্ৰই নিশা প্ৰায় 12:05 হাৰিয়ানাৰ চিৰসা এয়াৰবেছলৈ লক্ষ্য কৰি পাকিস্তানে নিক্ষেপ কৰা মিছাইল ধ্বংস কৰে ভাৰতে পুৱাৰ ভাগত পথাৰৰ মাজত উদ্ধাৰ কৰা হয় পাকিস্তানী মিছাইল ফটেহ 2ৰ ধ্বংসাৱশেষ পঞ্জাৱ আৰু কেইবাটাও স্থানত পাকিস্তানে মিছাইল আক্ৰমণ কৰি ক্ষতি সাধন কৰাৰ চেষ্টা কৰে গুৰুদাসপুৰত থকা ভাৰতীয় এয়াৰ ডিফেন্সে ধ্বংস কৰে পাকিস্তানী মিছাইল ভাৰতে ধ্বংস কৰা পাকিস্তানী মিছাইলৰ ধ্বংসাৱশেষ পৰাৰ ফলত পথাৰত প্ৰকাণ্ড গাঁতৰ সৃষ্টি হয় ইয়াৰ পাছতে ফিৰোজপুৰত এটা পৰিয়ালৰ ঘৰত পাকিস্তানী ড্ৰোন পৰাৰ ফলত জ্বলি উঠে পৰিয়ালটোৰ ঘৰৰ সা সামগ্ৰী পাকিস্তানৰ এই ড্ৰোন আক্ৰমণত আহত হয় পৰিয়ালটোৰ কেইবাজনো সদস্য আনহাতে শনিবাৰে পুৱা 5 বজাত অমৃতসৰৰ খাসা সেনা শিবিৰ আক্ৰমণৰ চেষ্টাৰে নিক্ষেপ কৰা কামিকাজে ড্ৰোন ভাৰতৰ এয়াৰ ডিফেন্স সিস্টেমে ধ্বংস কৰে পুৱা প্ৰায় 5 বজাত নিৰীহ জনতাৰ আৱাসিক স্থলীক লক্ষ্য কৰি পাকিস্তানে পঠিওৱা বহু সংখ্যক বাইকাৰ জিহাদ 3 ধ্বংসাত্মক কামিকাজে ড্ৰোন মুহূৰ্ততে অনুসৰণ কৰি ভাৰতীয় ডিফেন্স সিস্টেমে ধ্বংস কৰি পেলায় কেৱল নিৰীহ জনতাৰ প্ৰাণ লোৱাৰ উদ্দেশ্য আছিল বিস্ফোৰক ভৰা এই ড্ৰোনসমূহৰ পুৱা অমৃতসৰৰ মুগলানী কোৰ্ট গাঁৱত উদ্ধাৰ হ'ল ভাৰতে মাজ আকাশতে ধ্বংস কৰা পাকিস্তানী ড্ৰোনৰ ধ্বংসাৱশেষ ৰাজস্থানৰ বাৰ্মাৰ গাঁৱতো উদ্ধাৰ হয় ভাৰতৰ এয়াৰ ডিফেন্স সিস্টেমে ধ্বংস কৰা পাক ড্ৰোনৰ ধ্বংসাৱশেষ পুৱা প্ৰায় 5:15 আকাশত ড্ৰোন ধ্বংস কৰাৰ শব্দ শুনি বাহিৰলৈ ওলাই অহা এজন যুৱকে প্ৰত্যক্ষ কৰিলে ড্ৰোনৰ ধ্বংসাৱশেষ প্ৰতিৰক্ষা বিভাগৰ তথ্য মতে জম্মু সাম্বা আৰু পাঠানকোটৰ আকাশতো পৰিলক্ষিত হয় পাকিস্তানী ড্ৰোন পুঞ্চৰ মেনধাৰ ছেক্টৰত নিয়ন্ত্ৰণ ৰেখাৰ সিপাৰৰ পৰা পাক সেনাই অবিৰত গুলীবৰ্ষণ কৰি নিৰীহ জনতাক আক্ৰমণৰ লক্ষ্য কৰি লয় পিছে পাক সেনাৰ প্ৰতিটো আক্ৰমণক সমুচিত প্ৰত্যুত্তৰ দিয়ে ভাৰতীয় সেনাই ইফালে ড্ৰোন আক্ৰমণৰ সমান্তৰালভাৱে জম্মুৰ বিভিন্ন অঞ্চলত সাধাৰণ নাগৰিকক লক্ষ্য কৰি পাকিস্তানে ধাৰাসাৰ মৰ্টাৰ আৰু গোলাবৰ্ষণ অব্যাহত ৰাখিছে পাকিস্তানী সেনাৰ সাধাৰণ নাগৰিকৰ আৱাসিক অঞ্চলসমূহলৈ লক্ষ্য কৰি ইচ্ছাকৃত আক্ৰমণত বহু নিৰীহ লোক ক্ষতিগ্ৰস্ত হৈছে জম্মুৰ আৰ্নিয়া অঞ্চলত হোৱা আক্ৰমণৰ দৃশ্যত দেখা গৈছে কিদৰে সজীৱ মৰ্টাৰ শেল আৱাসিক এলেকাত নিক্ষেপ কৰা হৈছে
অৰনিয়াৰ এটা ঘৰত চাদৰ ওপৰত মৰ্টাৰ আহি পৰিল যদিও সৌভাগ্যবশতঃ বাংকাৰত আশ্ৰয় লোৱাৰ বাবে হতাহত নহল পৰিয়ালটোৰ কোনো লোক। প্ৰথমে পাকিস্তানে সামৰিক ঘাটিসমূহক লক্ষ্য কৰি আক্ৰমণ কৰা দেখা গৈছিল। আনকি শনিবাৰেও পুৱা পঞ্জাৱ হিমাচলৰ সীমাত থকা পাহাৰৰ ফায়াৰিং ৰেঞ্জত বৃহৎ বিস্ফোৰণ হোৱা দেখা গৈছিল। শেহতীয়াকৈ পাকিস্তানে ভাৰতৰ উপাসনা স্থলসমূহক আক্ৰমণৰ লক্ষ্য কৰি লোৱা দেখা গৈছে। পাকিস্তানৰ আক্ৰমণ ইমান নিৰ্দয় যে স্কুলৰ শিক্ষাৰ্থীও সাৰি যোৱা নাই। ৰজৌৰীত স্কুলৰ ভৱনকো টাৰ্গেট কৰি লৈছে আক্ৰমণকাৰী পাকিস্ताने। राजौरी जिला के एक सरहद के करीब गांव में मौजूद हूं। आवाज आपको साफ सुनाई दे रही है किस तरह से पाकिस्तान जो है वो एक बार फिर अपनी नापाक हरकत जो है वो कर रहा है और रिहायशी इलाकों को जो है वो निशाना बना रहा है। न्यूज डेस्क रिपोर्ट न्यूज 18 असम नॉर्थ ईस्ट। যুদ্ধ বিৰতিৰ পূৰ্বে পেহেলগাম আক্ৰমণৰ উচিত প্ৰত্যুত্তৰ দিবলৈ সক্ষম হ'ল ভাৰতবৰ্ষই। শুকুৰবাৰে নিশাৰে পৰা শনিবাৰে পুৱতি নিশালৈ ভাৰতৰ বায়ু সেনাৰ প্ৰত্যাক্ৰমণত ছাৰখাৰ হৈ গ'ল পাকিস্তান। একে নিশাই ভাৰতে ধ্বংস কৰে পাকিস্তানৰ 5টা বিমানকোট। ৰাজধানী ইছলামাবাদৰ নিকটৱৰ্তী বিমানকোটত বোমাৰে ধ্বংস কৰি ভাৰতে পাকিস্তানক দিছে উচিত প্ৰত্যুত্তৰ। ভাৰতৰ প্ৰত্যাক্ৰমণত ছাৰখাৰ হৈছে পাকিস্তানৰ কেইবাখনো মুখ্য চহৰ। रावलपिंडी, इस्लामाबाद, लाहौर, सारखार। भारतर आक्रमणत पाकिस्तानत हाहाकार। एके निशाय पाकिस्तानर 5টা বিমানকোট ধ্বংস কৰি ভাৰতৰ হুংকাৰ। ৰাজধানী ইছলামাবাদৰ পৰা মাত্ৰ 10 কিলোমিটাৰ নিলগৰ নুৰ খান বিমানকোটত বোমাৰে আঘাত হানি পাকিস্তানক নিজৰ শক্তি বুজাই দিলে ভাৰতে। পাকিস্তানৰ সকলোতকৈ গুৰুত্বপূৰ্ণ প্ৰতিৰক্ষা ঘাটি হ'ল নুৰ খান। ৰাৱালপিণ্ডিৰ নুৰ খানৰ পৰাই নিয়ন্ত্ৰিত হয় পাকিস্তানৰ বায়ু সেনা। পাকিস্তানৰ প্ৰতিজন ভিআইপিৰ পৰিবহনৰ বাবেও ব্যৱহাৰ হয় নুৰ খান বিমানকোট। নুৰ খানতেই থাকে পাকিস্তানৰ শীৰ্ষ ৰাজনীতিকৰ ব্যক্তিগত বিমান। পাকিস্তান বিমান বাহিনীৰ 6টা স্কোৱাড্ৰনৰ স্থায়ী ঠিকনা নুৰ খান বিমানকোট। সাকলালা নামেৰে জনাজাত নুৰ খান বিমানকোটে গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল 1965 আৰু 1971 চনৰ যুদ্ধত। নুৰ খানৰ গাতে লাগি থকা সাকলালা কলেজত প্ৰশিক্ষণ দিয়া হয় বৈমানিকক। পাকিস্তানৰ সবাতোকৈ সুৰক্ষিত নুৰ খান বিমানকোট বোমাৰে ছাৰখাৰ কৰি পাকিস্তানৰ দৰ্প চূৰ্ণ কৰি দিলে ভাৰতে। চাকৱাল চহৰত থকা মুৰিদ বিমানকোটতো চলিল ভাৰতীয় বায়ু সেনাৰ বোমা বৰ্ষণ। পাকিস্তানৰ ড্ৰোন অপাৰেশ্যনৰ সবাতোকৈ গুৰুত্বপূৰ্ণ ঘাটি হ'ল মুৰিদ বিমানকোট। বিগত 3 দিন ধৰি মুৰিদৰ পৰাই ড্ৰোন আক্ৰমণ চলাই আছিল পাকিস্তানী সেনাই। নুৰ খানৰ দৰে মুৰিদতো আছে পাকিস্তানী বিমান বাহিনীৰ কেইবাটাও স্কোৱাড্ৰন। সিদ্ধৰ লগতে পঞ্জাৱ প্ৰদেশতো চলিল ভাৰতীয় বায়ু সেনাৰ ভয়াৱহ আক্ৰমণ। আকাশ মাৰ্গৰ পৰাই বায়ু সেনাই প্ৰক্ষেপ কৰা ক্ষেপণাস্ত্ৰই তছনছ কৰি পেলালে জম জিলাৰ ৰফিকি বিমানকোট। বৰ্তমানৰ যুদ্ধত পাকিস্তানে সবাতোকৈ বেছিকৈ ব্যৱহাৰ কৰা JF-17 আৰু মিৰাজ যুদ্ধ বিমানৰ মূল ঘাটি হ'ল ৰফিকি বিমানকোট। পাকিস্তানে ইয়াতে ৰাখে ৰসদ সৰবৰাহকাৰী একাধিক হেলিকপ্টাৰ। 1965 চনৰ যুদ্ধত নেতৃত্ব দিয়া স্কোৱাড্ৰন লিডাৰ সৰফৰাজা আহমেদ ৰফিকিৰ নামেৰে নামকৰণ কৰা বিমানকোটটো চূৰ্ণ বিচূৰ্ণ হৈ গ'ল ভাৰতীয় বায়ু সেনাৰ আক্ৰমণত। নুৰ খান, মুৰিদ, ৰফিকিৰ লগতে পঞ্জাৱ প্ৰদেশৰ ৰহিমিয়াৰ খান আৰু সৰগোদা বিমানকোটতো চলিল ভাৰতীয় বায়ু সেনাৰ আক্ৰমণ। পূৰ্ণ শক্তিৰে যুদ্ধত অৱতীৰ্ণ হোৱাৰ পূৰ্বে
একে লেঠাৰিয়ে 5টা বিমানকোট চূৰ্ণ বিচূৰ্ণ কৰি পাকিস্তানক নিজৰ শক্তিৰ উমান দিলে ভাৰতে ভাৰতীয় বায়ুসেনাৰ এই আক্ৰমণৰ পাছতে নেগুৰ পেলাই আলোচনাৰ প্ৰস্তাৱ দিবলৈ বাধ্য হৈছে পাকিস্তান চৰকাৰে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যুদ্ধৰ দ্বিতীয় দিনা কি ঘটিল পাকিস্তানে ক'ত আক্ৰমণ কৰিছিল ভাৰতে কেনেকৈ উত্তৰ দিছিল ভাৰতৰ বিদেশ সচিবৰ সংবাদমেলত তুলি ধৰিলে সেই সকলো খতিয়ান পাকিস্তানৰ কাপুৰুষালী সেনাক বলে নোৱাৰি সাধাৰণ লোকক টাৰ্গেট নিয়ন্ত্ৰণ ৰেখা উলংঘা কৰি কুপৱাৰা বাৰামুলা পুঞ্চ ৰাজৌৰি আৰু আখনুৰত আক্ৰমণৰ চেষ্টা পাকিস্তানৰ UCAV ড্ৰোন দীৰ্ঘ দূৰত্বৰ ক্ষেপণাস্ত্ৰ লয়টাৰিং মুনিচন আৰু যুদ্ধ বিমানেৰে আক্ৰমণৰ চেষ্টা পাকিস্তানৰ নিয়ন্ত্ৰণ ৰেখা উলংঘা কৰি শ্ৰীনগৰৰ পৰা নালিয়ালৈকে 26টা ঠাইত সাধাৰণ লোকক টাৰ্গেট কৰাৰো চেষ্টা চলালে পাকিস্তানী সেনাই ভাৰতীয় সেনাই ব্যৰ্থ কৰি দিলে মৰ্টাৰ আৰু মিছাইলেৰে চলোৱা পাকিস্তান সেনাৰ প্ৰতিটো আক্ৰমণ ভাৰতীয় সেনাৰ প্ৰতাপত চুৰৰ দৰে পলাবলগীয়া হ'ল পাকিস্তানৰ সেনা শ্ৰীনগৰ অৱন্তিপুৰ আৰু উধমপুৰৰ বায়ু সেনা ঘাটিৰ চৌহদত থকা চিকিৎসালয় স্কুলত আক্ৰমণ চলালে কাপুৰুষ পাকিস্তানে এইবাৰো পাকিস্তানৰ প্ৰতিটো আক্ৰমণ উফৰাই দিলে ভাৰতীয় সেনাই ভাৰতৰ পৰা খেদা খাই নিয়ন্ত্ৰণ ৰেখাত সমৰসজ্জা বৃদ্ধি কৰিব লগা হ'ল পাকিস্তানে যাত্ৰীবাহী বিমানৰ আঁৰ লৈ আন্তঃৰাষ্ট্ৰীয় সীমা উলংঘা কৰাৰ চেষ্টা চলায়ো ধৰা পৰিল পাকিস্তান চেকবুজি উধমপুৰ পাঠানকোট আহমেদপুৰ ভুজ ভটিণ্ডাত থকা বায়ুসেনাৰ ঘাটিটো আক্ৰমণৰ চেষ্টা চলালে পাকিস্তানে পুৱতি নিশা 1:40 হাই স্পীড মিছাইলেৰে পঞ্জাবৰ বিমানকোটত পাকিস্তানৰ আক্ৰমণ সমান্তৰালভাৱে পাকিস্তানে অব্যাহত ৰাখিছে অপপ্ৰচাৰ আহমদপুৰত থকা এয়াৰ ডিফেন্স সিস্টেম S-400ৰ ঘাটি সুৰতগড় আৰু সিৰসাৰ বায়ুসেনা ঘাটি নগৰুটাৰ ব্ৰহ্মোছ বেছ দেহৰাগিৰিৰ অস্ত্ৰ ভাণ্ডাৰ আৰু চণ্ডীগড়ৰ গোলা বাৰুদৰ ভাণ্ডাৰ বোমা বৰ্ষণেৰে ধ্বংস কৰি দিয়াৰ মিছা প্ৰচাৰ চলাইছে পাকিস্তানে নিজকে বীৰ সজাবলৈ পাকিস্তানে মিথ্যাচাৰৰ আশ্ৰয় লোৱাৰ বিপৰীতে ভাৰতীয় বায়ুসেনাই মুখ্যম আঘাত হানিলে ৰফিকি মুৰিদ সকলালা ৰহমিয়াৰ খান সুকুৰ আৰু সুনিয়ানত থকা পাকিস্তানী সেনাৰ ঘাটিত পছৰুৰত থকা ৰাডাৰ সাইট আৰু শিয়ালকোট বিমানকোট উৰুৱাই দিলে ভাৰতীয় বায়ুসেনাই পাকিস্তানে সাধাৰণ লোকক টাৰ্গেট কৰাৰ বিপৰীতে প্ৰতিটো প্ৰত্যাক্ৰমণত সাৱধান হৈছে ভাৰতবৰ্ষ পাকিস্তানৰ কোনো নাগৰিকৰ যাতে ক্ষয়ক্ষতি নহয় তালৈ ভাৰতীয় সেনাই বিশেষ নজৰ ৰখাৰ কথা জনালে কৰ্নেল ছফিয়া কুৰেশ্বীৰ লগতে উইং কমাণ্ডাৰ ভূমিকা সিঙে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল নিউজ 18 শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিছন নিউজ নেটৱৰ্ক আছিল নিউজ 18 শনিবাৰে বিয়লি 5 বজাতে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধবিৰতি যুদ্ধৰ ৰণ বিচাৰিছে পাকিস্তানে 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল নিউজ 18 যুদ্ধ নহয় শান্তি লাগে পাকিস্তানক সৰকাৰ চিঠি হেৰুৱাই
পাকিস্তানে আলোচনাৰ বাবে আগবাঢ়ি আহিছে নিজৰ স্থিতি বুজি লৈ নিজৰ অৱস্থা অনুধাৱন কৰি অৱশেষত যেতিয়া পৃথিৱীৰ কোনো দেশে তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি নাহিল তাৰ পিছত তেওঁলোকে ভাৰতৰ সৈতে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিজন নিউজ নেটৱৰ্ক নিউজ 18 পাকিস্তানে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে শনিবাৰে বিয়লি 5 বজাতহে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ ভাৰতৰ ধাৰাবাহিক আক্ৰমণ সহিব নোৱাৰি এতিয়া ইটোৰ পাছত সিটো মিথ্যাচাৰৰ আশ্ৰয় লৈ আহিছে ফাঁকিবাজ পাকিস্তানে ভুৱা বাতৰি ভিডিঅ'ৰে ভাৰতৰ বিৰুদ্ধে অপপ্ৰচাৰ চলোৱা পাকিস্তানক উচিত প্ৰত্যুত্তৰ দি ভাৰতে উদঙাইছে মিছলীয়া পাকিস্তানৰ এটা মিছাৰ কাহিনী ফাঁকিবাজ পাকিস্তানৰ ফাঁকিয়েই সাৰ ভুৱা বাতৰি ভিডিঅ'ৰে পাকিস্তানৰ অপপ্ৰচাৰ ভাৰতে উদঙাইছে মিছলীয়া পাকিস্তানৰ এটা মিছাৰ কাহিনী বৈদেশিক সচিব বিক্ৰম মিশ্ৰীৰ নেতৃত্বত কৰ্নেল সোফিয়া কুৰেশী আৰু উইং কমান্ডাৰ ভূমিকা সিঙে উদঙালে পাকিস্তানৰ মিথ্যাচাৰ पाकिस्तान ने मिस इन्फॉर्मेशन का सहारा लेते हुए आदमपुर स्थित S-400 प्रणाली सूरतगढ़ व सिरसा के हवाई अड्डों नगरोटा के ब्रह्मोस बेस देहरागिरी के तोपखाना पोजीशन तथा चंडीगढ़ के अग्रिम गोला बारूद डिपो को नष्ट करने के झूठे दावे सोशल मीडिया पर फैलाए भारत इन फॉल्स नैरेटिव्स को पूर्णतः खारिज करता है উচতনিমূলক কাৰ্যকলাপৰ লগতে ক্ষেপণাস্ত্ৰ যুঁজাৰু বিমান ব্যৱহাৰ কৰি আৱাসিক এলেকা আৰু বায়ুসেনা ঘাটিত আক্ৰমণ কৰিছে কপটীয়া পাকিস্তানে এলচিৰ মাজেৰে ড্ৰোন আক্ৰমণ কৰাৰ লগতে ধাৰাসাৰ গুলী বৰ্ষণ কৰিছে কাপুৰুষ পাকিস্তানে স্বাস্থ্য কেন্দ্ৰ স্কুল আৰু মন্দিৰকো আক্ৰমণৰ টাৰ্গেট হিচাপে লৈছে পাকিস্তানে যুদ্ধবিৰতি উলংঘন কৰি কুপৱাৰা বাৰামুল্লা উৰি আখনুৰত চলালে আক্ৰমণ नियंत्रण रेखा पर पाकिस्तान ने ड्रोन घुसपैठ और भारी तोपखाना गोलाबारी के कई प्रयास किए कुपवाड़ा बारामूला पुंछ राजौरी और अखनूर सेक्टर्स में तोप मोर्टार एवं हल्के हथियारों से भीषण गोलाबारी जारी रही भारतीय सेना ने प्रभावी व तुलनात्मक प्रत्युत्तर देते हुए पाक सेना को काफी क्षति पहुंचाई যুদ্ধৰে ভাৰতক বলে নোৱাৰি মিথ্যাচাৰী পাকিস্তানে লৈছে ইটোৰ পাছত সিটো মিছাৰ আশ্ৰয় সাধাৰণ জনতাক বিভ্ৰান্ত কৰাৰ চক্ৰান্ত কৰিছে কপটীয়া পাকিস্তানে ভাৰতক ধৰাশায়ী কৰাৰ বিভিন্ন উৰাবাতৰি বিয়পাই কাপুৰুষ পাকিস্তানে চেষ্টা কৰিছে নিজৰ ব্যৰ্থতা ঢকাৰ মিছা আৰু পুৰণি ভিডিঅ'ৰ আশ্ৰয় লৈ পাকিস্তানে বিশ্ববাসীৰ সন্মুখত নিজৰ ভাৱমূৰ্তি ৰক্ষাৰ চেষ্টা চলাইছে আনফালে বিভ্ৰান্তিকৰ প্ৰচাৰেৰে ভাৰতীয়ৰ মাজত ভাঙোন অনানুৰ চক্ৰান্ত ৰচিছে পাকিস্তানী প্ৰচাৰকে শনিবাৰে বৈদেশিক সচিব বিক্ৰম মিশ্ৰীয়ে স্পষ্ট কৰি দিলে পাকিস্তানৰ ভুৱা প্ৰচাৰৰ তথ্য Pakistani claims about activities that they have undertaken continue to be heavy on lies, misinformation and propaganda. And on top of that, this is peddled by Pakistani state agencies. The claims that they have made about attacking and destroying various places, various military installations and facilities, as has been pointed out by my colleagues here this morning, are completely false. News Desk, News 18, Assam Northeast. আৰু ইয়াৰ একেলগে দিনটো শিৰোনামৰ পৰা বিদায় লৈছো ধন্যবাদ কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল সানৰাইজৰ শাহী গৰম মছলা ৰন্ধাৰ শেষত অকণমান ছটিয়াই দিয়ক সানৰাইজৰ শাহী গৰম মছলা এই খাদ্যত আন এক সোৱাদ আনি দিয়ে ই আন গৰম মছলাবোৰতকৈ সম্পূৰ্ণ পৃথক কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল টেক্সট হেডলাইন্স আগবঢ়াইছে এভৰিডে মছলা সোনাক্ষী মছলা ক'ত থৈছা
ইফাল ইফাল সকলো ফালে বিচাৰিলো মই বিচাৰি পোৱা নাই খামোশ চুপ এইবাৰ চোৱা এভৰিডে মছলা বোলা ৰান্ধো মছালেদাৰ চলে চলে প্ৰতিদিনৰ ৰান্ধাত এভৰিডে মছলা বিশুদ্ধ মছলা সুগন্ধ আৰু আচল সোৱাদ টেষ্ট এনেকুৱা প্ৰতি ৰান্ধাত আনে সোৱাদ এভৰিডে মছলা দেশৰ সোৱাদ Text headlines আগবঢ়াইছে Everyday Masala. Weather report presented by Sunrise. Weather report presented by Sunrise. কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিল হে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল তুমি ৰান্ধিব খুমাৰে সেই সুগন্ধি বিয়পে খুজি খাবৰ মনে যায় তোমাৰ হাতৰ জুতি পায় থাকে মাথো লংতৰা থাকে মাথো লংতৰা কত কি যে ৰন্ধা হয় মন তাই কৰিলে যায় ভাল পাই খাব সদায় ৰান্ধোতে তোমাকে পাই লাগে মাথো লংতৰা লাগে মাথো লংতৰা লংতৰাই গুৰি মছলা ৰান্ধোতেই তোমাকে লাগে লাগে মাথো লংতৰা জন্মদাত্ৰীৰ আশীষ লৈ দেশমাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দিহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল দামোদৰ কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেটা মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালে বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী নিপাত যাওক সন্ত্ৰাসবাদী পেহেলগামৰ নিহতই পাওক শান্তি ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট News 18 অসম Northeast 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকি থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে ये बीसीसीआई ने निर्णय लिया है
कि IPL को अभी फिलहाल 1 सप्ताह के लिए स्थगित किया गया है। उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं, फ्रेंचाइजी और ब्रॉडकास्टर, सबसे बात करके नए शेड्यूल की घोषणा की जाएगी। হয় BCCI সিদ্ধান্ত গ্ৰহণ কৰিছে বাকি থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCI IPL 2025ৰ বাকি থকা খেল বাতিল নিৰাপত্তাৰ খাতিৰত বাতিল IPLৰ বাকি থকা খেলসমূহ উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত কিন্তু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি BCCI সদৰি কৰিছে এই সিদ্ধান্তৰ কথা উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে IPL মেচ চলি থকাৰ মাজতে ষ্টেডিয়াম উৰুৱাই দিয়াৰো ভাবুকি দিছিল কোনো অখ্যাত সন্ত্ৰাসবাদী গতিকে বিভিন্ন দিক চালি জাৰি চাই অৱশেষত BCCI ললে এই সিদ্ধান্ত বিদেশী তাৰকা খেলুৱৈৰে সমৃদ্ধ প্ৰতিটো দল যি নেকি IPL ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই ৰোমাঞ্চকৰ মেচসমূহ সমগ্ৰ বিশ্বৰ দৰ্শকে উপভোগ কৰি আছে ভাৰতত অনুষ্ঠিত হৈ থকা এই IPLৰ মেচসমূহক লৈ সমগ্ৰ বিশ্বজুৰি IPLৰ উন্মাদনা অব্যাহত আছিল কিন্তু শেহতীয়াকৈ পেহেলগাম কাণ্ডৰ প্ৰতিশোধ কল্পে ভাৰতে অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিলে আৰু তাৰ পিছত পাকিস্তানে যোৱা 8 মেত ভাৰতৰ ওপৰত যি আক্ৰমণৰ চেষ্টা চলালে তাৰ প্ৰতি লক্ষ্য ৰাখি BCCI ললে এই সিদ্ধান্ত BCCI লোৱা এই সিদ্ধান্তক আদৰণি জনাইছে IPLৰ কেইবাটাও দলে IPLৰ খেল বাতিলক লৈ CSKৰ প্ৰতিক্ৰিয়া দেশ প্ৰথম বাকি সকলো পিছত একেদৰে বিৰাট কোহলীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে দেশ আগত IPL পিছত উল্লেখযোগ্য যে কেৱল ইণ্ডিয়ান প্ৰিমিয়াৰ লীগে নহয় পাকিস্তানত চলি থকা PSL অৰ্থাৎ পাকিস্তান সুপাৰ লীগৰ মেচসমূহ স্থানান্তৰ কৰা হৈছে ডুবাইলৈ মুঠৰ ওপৰত এতিয়া ভাৰত আৰু পাকিস্তানৰ মাজত উত্তেজনা এনেদৰে বৃদ্ধি পাইছে যে উত্তেজনা এতিয়া ক্ৰিকেট মেচতো সোমাই গৈছে तू हमें माफ कर दे हम तेरे के सर झुकाते हैं माफी मांगते हैं जब आपका लीडर बुज़दिल हो वो मोदी का नाम ना ले सके उसको आप क्या স্বাগতম জনাইছো প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছো আজিৰ অনুষ্ঠান যোৱা কেইবাটাও দিন ধৰি আমাৰ দেশ এক জটিল সমস্যাৰ সৈতে মুখামুখি হৈ তাক অতি শক্তিশালীভাৱে অতি নিৰ্ণায়কভাৱে আৰু অতি সাহসিকতাৰে ইয়াক মুখামুখি হৈ আছিল সেয়া হ'ল 22 এপ্ৰিল তাৰিখে জম্মু কাশ্মীৰৰ পেহেলগামত আমাৰ পৰ্যটকক নৃশংসভাৱে ধৰ্মীয় পৰিচয় সুধি হত্যা কৰি বৰ্বৰ নিশংস জঘন্য যি শব্দ ক'ব পাৰি সকলো শব্দৰে নিন্দা কৰিব পৰা এনেধৰণৰ নিকৃষ্ট কাণ্ড সংঘটিত কৰিলে আৰু এই কাণ্ড সংঘটিত কৰিছিল পাকিস্তানৰ পৰা সন্ত্ৰাসবাদী আৰু এই কাৰ্যত কিছু তাৰ বা আমাৰ দেশৰ ভিতৰত টেৰিটৰীৰ ভিতৰত থকা লোকেও সহায় কৰিছিল তাত কোনো ধৰণৰ সন্দেহ নাই এই ঘটনা সমগ্ৰ ভাৰতবাসীৰ আত্মা জোকাৰি গৈছিল আৰু সীমান্তৰ সিপাৰৰ পৰা অহা এনে কাণ্ড কাৰখানা কিমান দিনলৈ আমি চাই থাকিম কিমান দিনলৈ আমি নীৰৱে সহ্য কৰি থাকিম এই কথাটো প্ৰশ্ন ভাৰতবাসীয়ে উত্থাপন কৰিছিল আৰু আমাৰ দেশৰ মিলিটাৰী লিডাৰশ্বিপ আমাৰ সৈন্য বাহিনীৰ শীৰ্ষ বিষয়াসকল আৰু আমাৰ পলিটিকেল লিডাৰশ্বিপ ৰাজনৈতিক চৰকাৰী বিষয়ববীয়াসকল চৰকাৰী দায়িত্বত থকা এই সকলোলৈ চাই আছিল আশাৰে যে আমি সুৰক্ষিত অনুভৱ কৰোঁ সকাহ পোৱা এটা আমাক অৱস্থালৈ নিয়ক আমি নিশ্চিন্তে থাকিব বিচাৰোঁ ভাৰতবাসী হিচাপে আমাক এই অৱস্থালৈ নিয়ক আৰু 6-7 তাৰিখ নিশা ভাৰতচয়ে আমাৰ চৰকাৰে যি সিদ্ধান্ত লৈ আমাৰ সৈন্য বাহিনীক সম্পূৰ্ণ কৰ্তৃত্ব দিছিল ক'ত কৰিব কেনেকৈ কৰিব কেতিয়া কৰিব আৰু কি মাত্ৰাত কৰিব সেই অনুসৰি 9টা স্থানত নিৰ্ধাৰিত 3টা বৃহৎ সন্ত্ৰাসবাদীৰ ঘাটি তাত আক্ৰমণ কৰিলে আমাৰ আকাশমাৰ্গেৰে আক্ৰমণ হ'ল তাত আমাৰ বিভিন্ন আকাশী প্ৰযুক্তি ব্যৱহাৰ কৰা হ'ল আৰু প্ৰযুক্তি ব্যৱহাৰ কৰি আমি 3-4টা সফলতা সেই মুহূৰ্ততে আমি সফলতা হাসিল কৰিলো বা সফলতা পাবলৈ সক্ষম হলো প্ৰথম হ'ল যে ভাৰত আমেৰিকাকে ধৰি ইউৰোপিয়ান দেশসমূহৰো একাংশৰ অন্যতম মোস্ট ওয়ান্টেড প্ৰেছক্ৰাইব টেৰৰিষ্ট এটা বিশ্বই ঘোষণা কৰা আমেৰিকাই ঘোষণা কৰা এটা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী বিশ্বত্ৰাস সন্ত্ৰাসবাদী মাসুদ আজহাৰৰ তেওঁৰ আত্মীয় যি
কান্দাহাৰ বিমান আক্ৰমণৰ সৈতে জড়িত আছিল ডেনিয়েল পাৰ্ল আমেৰিকাৰ ৱাল ষ্ট্ৰীট জাৰ্নেলৰ সাংবাদিক তেওঁক হত্যা কৰাৰ সৈতে জড়িত আছিল আৰু আমেৰিকাৰ নিচিনা দেশে বিচাৰি উলিয়াই তেওঁক আইনৰ আওতালৈ আনিব পৰা নাছিল সেই সন্ত্ৰাসবাদীক আমাৰ অভিযানত আমি হত্যা কৰিবলৈ সক্ষম হ'লোঁ গতিকে আমাৰ বহুদিনীয়া এটা আমাৰ বুকুত ভাৰতীয় মানুহৰ বুকুত বেদনা আছে কান্দাহাৰৰ বিমান অপহৰণ আৰু পৰৱৰ্তী পৰ্যায়ত মুক্তিপণৰূপে মাছুদ আজহাৰকে ধৰি কেইবাজনকো মুকলি কৰিহে আমি আমাৰ যাত্ৰীসকলক সুকলমে অনাৰ এই দুখ বেদনা ভাৰতীয় বুকুত আছিল গতিকে এই এটা বিষয় আমাৰ ইয়াত নিষ্পত্তি হ'ল দ্বিতীয় হ'ল যে মুম্বাই আক্ৰমণৰ জঘন্যতম যিকেইজন সন্ত্ৰাসবাদী আছিল তাৰ ভিতৰত যেনেকৈ আমি এতিয়া আমি তাহাউৰ ৰাণাক আমি বিদেশৰ পৰা আমেৰিকাৰ পৰা আমি প্ৰত্যাপন কৰি আনি আমি কাৰাগাৰত ৰাখিছোঁ আৰু তাহাবুৰ ৰাণা অহা আৰু এই সময়ছোৱাৰ সময়তে পেহেলগামৰ আক্ৰমণ সংঘটিত হৈছে সেইটো এটা লক্ষণীয় কথা কিন্তু এই ঘটনাত জড়িত থকা লস্কৰ-ই-তৈবাৰ কামাণ্ডাৰ তেওঁ সুৰক্ষিত হৈ আছিল আৰু এই লস্কৰ-ই-তৈবাৰ কামাণ্ডাৰ এই আক্ৰমণত নিহত হ'ল আমি 5জন কামাণ্ডাৰ লস্কৰ-ই-তৈবাৰ এটা কাৰ্যালয় প্ৰশিক্ষণ কেন্দ্ৰ মুখ্য কাৰ্যালয়ৰ প্ৰশিক্ষণ কেন্দ্ৰ জেচি মোহাম্মদৰ প্ৰশিক্ষণ কেন্দ্ৰ আৰু কাৰ্যালয় হৰকতুল মুজাহিদিনৰ প্ৰশিক্ষণ কেন্দ্ৰ আৰু কাৰ্যালয় আৰু ভালেকেইটা তেওঁলোকৰ সন্ত্ৰাসবাদী উৎক্ষেপণ ভাৰতলৈ প্ৰেৰণ কৰা এনেকুৱা ঠাই আমি ধ্বংস কৰিবলৈ সক্ষম হ'লোঁ কিন্তু তাৰ পাছত পাকিস্তানে অপৰিচিতভাৱে সেইদিনা আমাৰ এটা কথা কোৱা হৈছিল যে আমাৰ ওপৰত এই আক্ৰমণ হ'ল আৰু আমি এই আক্ৰমণ কৰিলোঁ কিন্তু এইটো আমাৰ নন এস্কেলেটৰী ইন নেচাৰ বুলি কৈছিল আমি ইয়াৰ মাত্ৰা বৃদ্ধি কৰিব নোৱাৰা ধৰণে আমি আক্ৰমণ পৰিকল্পনা কৰিছোঁ গতিকে ভৱিষ্যতে যদি ইয়াৰ প্ৰত্যুত্তৰ হয় তেতিয়াহ'লে আমি সমান মাত্ৰাত আমি প্ৰপৰ্চনেট শব্দ ব্যৱহাৰ কৰিছিল যে আনুপাতিক প্ৰত্যুত্তৰ দিম গতিকে আমাৰ সেই বক্তব্যত সেইদিনা প্ৰেছ কনফাৰেন্সখনতে এই কথাটো স্পষ্ট হৈ পৰিছিল য'ত আমাৰ বিদেশ সচিব বিক্ৰম মিশ্ৰী আৰু আমাৰ সেনাবাহিনীৰ দুগৰাকী বিষয়া মহিলা বিষয়া কৰ্ণেল ছফিয়া কুৰেচি আৰু উইং কামাণ্ডাৰ আমাৰ ভূমিকা সিং দুয়োগৰাকীৰ উপস্থিতিত এই কথাটো স্পষ্ট কোৱা হৈছিল যে তেওঁলোকে নকৰিলে আমি নকৰিম এইটো স্পষ্ট আছিল পৰৱৰ্তী পৰ্যায়ত আমি বিভিন্ন দেশে এই বিষয়টোক লৈ সতৰ্ক হৈ আছিল কিন্তু ভাৰতৰ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে যি অভিযান আছে এই অভিযানৰ প্ৰতি প্ৰায় সকলো দেশে সমৰ্থন আগবঢ়াইছিলে পাকিস্তানে অপৰিচিতভাৱে আক্ৰমণ কৰিলে আমি প্ৰত্যুত্তৰ দিলোঁ দ্বিতীয় দিনা আক্ৰমণ কৰিলে আমি প্ৰত্যুত্তৰ দিলোঁ আৰু আজি তাত পাকিস্তানে তেওঁলোকৰ পক্ষৰ পৰা দুপৰীয়াৰ পৰা প্ৰস্তাৱ দি আছিল অহৰহ যুদ্ধবিৰতিৰ কাৰণে আৰু 5 বজাত আমাৰ পক্ষৰ পৰা যুদ্ধবিৰতিৰ কথা ঘোষণা কৰা হ'ল পাকিস্তানে বন্ধ কৰি ৰাখিছে তৎক্ষণিকভাৱে পাকিস্তানে সদিচ্ছা দেখুৱাই আকাশমাৰ্গ তেওঁলোকে চিভিল যি আমাৰ এভিয়েশ্যনৰ কাৰণে অসামৰিক পৰিবহণৰ বাবে আছিল সেয়া মুকলি কৰি দিছে কিন্তু আমাৰ এই যুদ্ধবিৰতি বা আমি আৰু সীমান্তত গুলী নচলাওঁ এই কথাটোৰ লগত আমাৰ অন্যান্য যিবোৰ বিষয় আছে সেই বিষয়বোৰ পৰিৱৰ্তন হোৱা নাই তাৰ ভিতৰত প্ৰথম কথা হ'ল যে সিন্ধু জলচুক্তি আমি স্থগিত কৰিছোঁ গতিকে সিন্ধু জলচুক্তি আমি আৰু পুনৰ অৱস্থালৈ গুচি যোৱা নাই কৰ্টাৰপুৰ কৰিডৰ আমি গুৰু নানকৰ জন্মস্থান য'ত পাকিস্তানে জঘন্য আক্ৰমণ চলিছে পাকিস্তান আৰু পাকিস্তানৰ দালালি কৰা গুৰুপন সিং পান্নুনৰ দৰে আমেৰিকাত থকা লোকে তাত ভাৰতেহে আক্ৰমণ কৰিছে বুলি হাস্যকৰ বিভ্ৰান্তিকৰ আৰু ষড়যন্ত্ৰমূলক বক্তব্য ৰাখিবলৈ চেষ্টা কৰিছিল আমি সফলতাৰে খণ্ডন কৰিছোঁ কিন্তু সেই ঠালৈ আমাৰ যি যাত্ৰা স্থগিত ৰখা সিদ্ধান্ত এই মুহূৰ্ততো অব্যাহত আছে আৰু তাৰ লগে লগে সন্ত্ৰাসবাদৰ বিৰুদ্ধে যি যুদ্ধ সেই যুদ্ধ আমি স্থগিত ৰখা নাই আমাৰ দুপৰীয়াৰ সময়তে আজি আমাৰ দেশৰ সৰ্বোচ্চ বৈঠকত প্ৰধানমন্ত্ৰী উপস্থিতিত সিদ্ধান্ত লোৱা হৈছিল যে এতিয়াৰ পৰা ভাৰতৰ ওপৰত ভাৰতৰ সেনাবাহিনীৰ ওপৰত সেনা প্ৰতিষ্ঠানত বা অন্যান্য যিকোনো ধৰণৰ সন্ত্ৰাসবাদী কাৰ্যকলাপক সন্ত্ৰাসবাদী কাৰ্যকলাপ বুলিয়ে নহয় এক্ট অফ ৱাৰ অৰ্থাৎ তেওঁলোকে আমাৰ দেশৰ লগত যুদ্ধ কৰিছে যিকোনো ধৰণৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ আমাৰ নিৰাপত্তা বাহিনীৰ ওপৰত হোৱা কাৰ্যক আমি এক্ট অফ ৱাৰ অৰ্থাৎ সমগ্ৰ দেশৰ সৈতে যুদ্ধ আৰু এখন যুদ্ধত যেনেকৈ শক্তিশালী প্ৰত্যুত্তৰ দিয়া হয় এই শক্তিশালী প্ৰত্যুত্তৰ দিব কাৰণ এনেই সাধাৰণভাৱে আমি কি কৰোঁ যে সন্ত্ৰাসবাদী হৈছে সন্ত্ৰাসবাদীজনকে ধৰোঁ সন্ত্ৰাসবাদীজনকে গুলিয়াওঁ সন্ত্ৰাসবাদীকে এম্বুজ কৰোঁ এখন যুদ্ধ হ'লে তাতকৈ পৰিসৰটো সকলোৱে বাঢ়ি যায় গতিকে আজি এই আনুষ্ঠানিকভাৱে সিদ্ধান্তটো লোৱা হৈছিল আৰু এই সিদ্ধান্ত লোৱাৰ পাছত দুপৰীয়া 1 বজাৰ আগে আগে News18 Assam Northeast এই খবৰটো শুদ্ধকৈ পাইছিল যে পাকিস্তান থৰহৰি কম্পমান হৈ আছে থৰ কাছতি হেৰুৱাইছে আৰু পাকিস্তানে যুদ্ধবিৰতি বিচাৰি ভাৰতৰ সৈতে বাৰে বাৰে যোগাযোগ কৰি আছে আৰু পাকিস্তানে কৈছে যে আমি আৰু আক্ৰমণ নকৰোঁ আমি আমাৰ ফালৰ পৰা একো নকৰোঁ গতিকে ভাৰতৰ পৰা এটা নিশ্চয়তা লাগে যে ভাৰতেও নকৰে এই বিষয়টো গৈ 3:30 বজাত আনুষ্ঠানিকভাৱে ডাইৰেক্টৰ জেনেৰেল অফ মিলিটাৰী অপাৰেশ্যনছ ভাৰত চৰকাৰৰ তেওঁৰ সৈতে যোগাযোগ কৰিলে পাকিস্তানৰ তৰফৰ পৰা
প্ৰস্তাৱ দিলে আৰু এই প্ৰস্তাৱ আমাৰ নেতৃবৰ্গই বিবেচনা কৰি এই বিষয়টো ঘোষণা কৰিলে আনুষ্ঠানিকভাৱে এই কথাটো আমি আমাৰ দেশৰ পৰা শীৰ্ষ সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ যে ভাৰতে মধ্যস্থতা কৰিবৰ কাৰণে বিশ্বৰ কাকোকে কোনো সংস্থা ব্যক্তি বা চৰকাৰকে অনুৰোধ জনোৱা নাই কাকো এই কামটোৰ কাৰণে নিয়োজিত কৰা নাই কিন্তু কালিয়ে আমি নিউজ 18 অসম নৰ্থ ইষ্টতো এই বাতৰিটো দিছিলোঁ যে পাকিস্তানৰ তৰফৰ পৰা বিশ্বৰ কেইবাজনো শীৰ্ষ নেতা বিশ্বৰ মুৰব্বী আৰু বিশ্বৰ আন্তঃৰাষ্ট্ৰীয় সংস্থালৈ বাৰে বাৰে অনুৰোধ জনাই আছিল যে ভাৰতক ক'ব লাগে যে ভাৰতে যুদ্ধবিৰতি ঘোষণা কৰিব লাগে তেওঁলোকে যুদ্ধবিৰতি ঘোষণা কৰিবলৈ সাজু হৈ আছে গতিকে তেওঁলোকৰ এই অৱস্থা কিন্তু অপপ্ৰচাৰ এখন যুঁজ চলি আছিল মই অতিথিসকল চিনাকি কৰিছোঁ কেপ্টেইন দেৱানন্দ গোহাঁই ডাঙৰীয়া গ্ৰুপ কেপ্টেইন এয়াৰফ'ৰ্চ স্বাগতম জনাইছোঁ ক্ষমা কৰিব হয় দীপক চক্ৰৱৰ্তী ডাঙৰীয়া কৰ্ণেল অৱসৰপ্ৰাপ্ত কৰ্ণেল চক্ৰৱৰ্তী ডাঙৰীয়া স্বাগতম জনাইছোঁ কৰ্ণেল বলেন দাস ডাঙৰীয়া অৱসৰপ্ৰাপ্ত কৰ্ণেল স্বাগতম জনাইছোঁ মোৰ সৈতে লেফটেনেণ্ট জেনেৰেল নিশিকান্ত সংযুক্ত হৈছে মণিপুৰৰ পৰা নিশিকান্ত ডাঙৰীয়া স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে ৰিটায়াৰ্ড কৰ্ণেল হেমন্ত পাংগিং সংযুক্ত হৈছে চণ্ডীগড়ৰ পৰা আপোনাকো স্বাগতম জনাইছোঁ আৰু আপোনালোকৰ বাবে আজি দিনত 1 বজাৰ আগত আমি যিটো বাতৰি প্ৰথমতে সম্প্ৰচাৰ কৰিছিলোঁ বাতৰিটো এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ দিনৰ 1 বজাত আমাৰ যিটো আমি বিচাৰিছে পাকিস্তানে 5 ঘণ্টা পূৰ্বে ব্ৰেক কৰিছিল নিউজ 18 যুদ্ধ নহয় শান্তি লাগে পাকিস্তানক সৰকাৰ চিঠি হেৰুৱাই পাকিস্তানে আলোচনাৰ বাবে আগবাঢ়ি আহিছে নিজৰ স্থিতি বুজি লৈ নিজৰ অৱস্থা অনুধাৱন কৰি অৱশেষত যেতিয়া পৃথিৱীৰ কোনো দেশে তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি নাহিল তাৰ পিছত তেওঁলোকে ভাৰতৰ সৈতে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে শনিবাৰে দিনৰ 12 বজাতে ব্ৰেক কৰা প্ৰথমটো টেলিভিজন নিউজ নেটৱৰ্ক নিউজ 18 পাকিস্তানে সন্ধিৰ প্ৰস্তাৱ আগবঢ়াইছে শনিবাৰে বিয়লি 5 বজাতহে বিশ্বজুৰি ব্ৰেক হয় যুদ্ধবিৰতিৰ খবৰ মই আহিছোঁ অতিথিৰ ওচৰলৈ দেৱানন্দ গোহাঁই ডাঙৰীয়া মই আজি এনে গুৰুত্বপূৰ্ণ দিন হিষ্টৰিক ডে আৰু পোনপ্ৰথমতে মই এজ এ ৰিটায়াৰ্ড ভেটেৰান এয়াৰফ'ৰ্চ অফিচাৰ I must congratulate the entire nation, particularly the defense forces who has brought the enemy to the knees. I am not mentioning any word. We have brought Pakistan to the knees in just 5 days, in maybe less than 5 days. যদি তেওঁলোকৰ পাকিস্তানৰ অলপ মানে যুদ্ধ কৰা মানে কিবা কেপেবিলিটি যে আছিল হয় তেতিয়া এই কেতিয়াও এটা যুদ্ধৰ মানে চিফায়াৰ কেতিয়াও নিবিচাৰিলে হয় আজি মানে মই যি দেখোঁ জেনেৰেল আসিফ মনিৰ অৱস্থা এই আমাৰ জেনেৰেল নিয়াজীৰ অৱস্থা নিচিনা হৈছেগৈ জেনেৰেল নিয়াজীয়েও 1971ত সাৰেণ্ডাৰ কৰা এদিন আগতেও কৈ দিছিলে উই উইল ফাইট টিল দ্য এণ্ড আজি এই গোটেই পাকিস্তানৰ যিটো কণ্ট্ৰল কৰে লেট নট ফৰগেট যে যিটো আমাৰ সন্ত্ৰাসবাদী সংগঠন চলি থাকে পাকিস্তানৰ পৰা সেই তাৰ ভিতৰত গোটেইখিনি কণ্ট্ৰল কৰে আৰ্মিয়ে ইয়াত কোনো প্ৰাইম মিনিষ্টাৰ কোনো পলিটিচিয়ান কোনো একো ইনভলভমেণ্ট নাই ইনভলভ থাকিলেও ভেৰি মিনিমাম কিন্তু ডাইৰেক্টলি কণ্ট্ৰল ৰাইট ফ্ৰম দ্য টাইম অফ জিয়াউৰ হক right up to 71 it is controlled by the army and today এটা মুখখন থেকে যা খাইছে আৰ্মি আৰু সেইটো মানে খুব ভাল কথা আৰু তাৰ কাৰণে আপোনালোক আমিও মনিটৰ কৰি আছিলোঁ এইখন যুদ্ধখন কেনেকৈ হৈছে লেট মি টেল ইউ টুডে ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ হেজ গট এ এয়াৰ সুপ্ৰিমেচি আমাৰ তাত আমি এটা টাৰ্ম ইউজ কৰোঁ এয়াৰ superiority আৰু এয়াৰ supremacy when air supremacy মানে কোনো এখন প্লেন আপুনি উঠিব নোৱাৰে গোটেই যিমানখিনি এয়াৰফিল্ড পাকিস্তানত গোটেইকে ধ্বংস কৰা হৈছে এখন প্লেনো উঠিব নোৱাৰে তাৰমানে কি যদি আপোনালোকে সেই ইউ কেনট ইউজ এয়াৰ ফ'ৰ্চ আপুনি আৰ্মি নেভিও কৰক গতিকে এনেকুৱা এটা অৱস্থাত আমাৰ মানে আৰ্ম ফ'ৰ্চে পাকিস্তানক আনি দিলে যে দে হেভ ন' অল্টাৰনেটিভ বাট আছ ফৰ চিজফায়াৰ এতিয়া কৈছে চিজফায়াৰ হৈছে যুদ্ধখন শেষ হোৱা নাই গতিকে এই এতিয়া আচল নেগচিয়েশ্যনটো এতিয়া আৰম্ভ হ'ব যে ইফ ইউ ৱান্ট বিয়ণ্ড চিজফায়াৰ ছামথিং হোৱাট উইল ইউ ডু এণ্ড এভৰি নেগচিয়েশ্যন উইল বি ডিক্টেটেড বাই ইণ্ডিয়া ডিক্টেটেড অন ইণ্ডিয়ান টাৰ্মছ এণ্ড উই উইল কল দ্য শ্বৰ্টছ
and that is the big reality. আৰু ষ্ট্ৰংগাৰ টাৰ্মছ মানে আমাৰ এটা দুৰ্ভাগ্য আছে আমাৰ দেশে স্বাধীনতাৰ কালত সন্মুখীন হোৱা যুদ্ধ হিষ্ট্ৰীত সেনাবাহিনীয়ে আমাক সদায় যুদ্ধ জিকি দিছে আৰু পলিটিকেল লিডাৰশ্বিপে সদায় আমাৰ পৰাজিত দেশৰ নিচিনাকৈ চুক্তিবোৰ কৰিছে যেনে আমি 65 চনত চুক্তি কৰিছোঁ আমি 65 চনত চুক্তি কৰোঁতে আমি 13,000 স্কয়াৰ কিলোমিটাৰ আমি অধিকাৰ কৰা এলেকা সমজাই দিছোঁ আমি পশ্চাদ অপহৰণ কৰিছোঁ আমি পানী দিয়াৰ ক্ষেত্ৰত তেওঁলোকক বেছি উদাৰ হৈ গৈছোঁ আমি 1971 চনত চুক্তি কৰিছোঁ এই সমগ্ৰ প্ৰক্ৰিয়াটোৰ পাছত ইন্দিৰা মুজিব চুক্তি আমি সমগ্ৰ বাংলাদেশৰ বুজা অসমৰ নিচিনা এখন সৰু দেশৰ ওপৰত জাপি দি চিৰকাললৈ এটা হিষ্টৰিক ঐতিহাসিক অন্যায় কৰিছোঁ দেশৰ ফালৰ পৰা আমি এটা ভৱিষ্যতলৈ সোনকালে আমি যি এই ওপৰত নিৰ্ণায়ক ব্যৱস্থা ল'ব লাগিছিল এইবোৰ নকৰিলোঁ অনৰ্থকভাৱে যথেষ্ট টকা পইচা ইত্যাদি যোগান ধৰি আমি কিছু ক্ষতিও কৰিছোঁ এনেধৰণৰ সদিচ্ছা হৈছে এইবাৰ কি জানিবা সেইটো নহ'ব সেইটো এটা আশা কৰিছোঁ হয় মই আহিছোঁ কৰ্ণেল বলেন দাস ডাঙৰীয়া নমস্কাৰ আপুনি ঠিকেই কৈছে যে কি আমি যুদ্ধটো জিকি লওঁ কিন্তু যুদ্ধ জিকি পেলাই আমি আল্টিমেটলি আমি যিটো গেইন হ'ব লাগে সেইটো কৰিব নোৱাৰোঁ আটাইতকৈ ডাঙৰ এক্সাম্পল আছিল 1971ত আমি যুদ্ধ জিকিলোঁ বাংলাদেশৰ আমি হেৰি কৰি বনাই দিলোঁ কিন্তু আসল নেগোচিয়েশ্যন টেবুলত চিমলাত যেতিয়া আমাৰ প্ৰাইম মিনিষ্টাৰ শ্ৰীমতী ইন্দিৰা গান্ধী আৰু পাকিস্তানৰ প্ৰাইম মিনিষ্টাৰ জুলফিকাৰ আলী ভুট্টোৰ মাজত আলোচনাটো হ'ল তাত আমি বহুত কিবা কিবি পাব লাগিছিল খুব আচৰিত আৰু ইনফেক্ট লাজ লগা ধৰণে আমাৰ সিহঁতৰ 90,000 PW আমি হেণ্ড অভাৰ কৰি দিলোঁ আমাৰ মাত্ৰ এবাৰ 250 মান সৈনিক সিহঁতৰ তাত PWD আছিল কিন্তু আমি সেইটো নাপালোঁ তাৰপিছত এই গোটেই যুদ্ধখন 1971 জিকাৰ মানে কি এইম আছিল আই ডোণ্ট আণ্ডাৰষ্টেণ্ড that is something surprising and it requires some research what was in the mind of Indira Gandhi ki she was so magnanimous she cannot be magnanimous at the cost of the nation আমি কামটো কৰিলো কিয় কৰিলো আৰু কি লাভ হ'ব ভৱিষ্যতলৈ সেইটো এসেসমেন্ট আছিল না নাই we did not get anything and আটাইতকৈ মানে খুব দুখ লগা কথা আমাৰ যিবিলাক PW তাত আছে হয়তো এতিয়াও আছে we don't know and we just left it at that as if that meant nothing অন্ধ কুথৰিত আমি তেওঁলোকক নিৰ্মম মৃত্যুৰ ফালে যাবলৈ এৰি দিলোঁ আৰু সেইকাৰণে সমগ্ৰ দেশে হয় আপুনি যিটো ক'লে কি এতিয়া যুদ্ধৰ পিছত যি হয় সেইটোত আমি সদায় হাৰিছোঁ আশা কৰিছোঁ এইবাৰ মানে যেহেতুকে আমি এতিয়া এনেকুৱা ভাবা যে যেন এইবাৰ যি আমাৰ লিডাৰশ্বিপ আছে ইটছ নট অনলি দ্য প্ৰাইম মিনিষ্টাৰ প্ৰাইম মিনিষ্টাৰে নিজৰ মতে চব কাম নকৰে আচলতে এটলিষ্ট মোদী তেনেকুৱা নকৰে বুলি মই ভাবোঁ বহুতে ভাবে মোদী খুব মানে দাদাগিৰি কৰে হিটলাৰ সেইটো এটা ভুল ধাৰণা তেওঁ সদায় তেওঁৰ যিবিলাক মিনিষ্ট্ৰী আছে প্ৰত্যেকজনে একোটা হীৰা সিলেকশ্যন দেখক আপুনি নীতিন গাডকাৰী ক'বলগীয়া একোৱেই নাই এভৰিবডি নোজ দ্যাট ইজ ৰিজাল্ট ইজ অন দ্য গ্ৰাউণ্ড আমাৰ ফৰেইন এফেয়াৰ্ছ অন্যতম সফল বিভাগ হিচাপে পৰিগণিত হৈছে গতিকে এই মানুহবিলাক তেওঁ ক'ৰ পৰা আনিছে কাৰণ তেওঁৰ মনত আছে হি ন'জ হোৱাট হি ইজ বাই অনলি হিজ এইম হিজ ইণ্টেনশ্যন হিজ ডেডিকেশ্যন টু দ্য নেশ্যন ডেট ইজ most important. He knows I have to do something for the country, not I have to show ki I am the best man, ki moi darkhonik, moi visionary. তেওঁৰ সেইটো নাই বা মই খুব শক্তিশালী তেওঁ সেইটো নাই দেশৰ কাৰণে কাম হ'ব লাগে সেইকাৰণে তেওঁ আটাইতকৈ ভাল ভাল মানুহবিলাক আনিছে even in this finance minister we have had lot of extra মানে মহাৰথী expert বিলাক আছে নোবেল laureate আছে কিন্তু কি হৈছিল আমি সদায় পলিটিক্যাল লিডাৰশিপটো শক্তিশালী হৈছে কিন্তু এতিয়া আমি এবাৰ আমাৰ প্ৰমাণ হ'ল যে মিলিটাৰী হাৰ্ডৱেৰ মিলিটাৰী সফটৱেৰ মিলিটাৰী লিডাৰশিপো পাৱাৰফুল হৈছে সো এভৰিথিং আজি আমি ক'ব পাৰো এভৰিথিং ইজ পাৱাৰফুল এতিয়া আমাৰ প্ৰিপাৰেচন টু মিলিটাৰী প্ৰিপাৰেচন হ'ব এতিয়া আমাৰ লিডাৰশিপ মানে প্ৰাইম মিনিষ্টাৰ আছে প্ৰাইম মিনিষ্টাৰক এডভাইস কৰা মানুহবিলাকক হট কাৰ কোনো নিজা হেৰি নাই গতিকে আমি যেতিয়া নেগোচিয়েট কৰিম এভিন আপুনি ফৰেইন মিনিষ্টাৰে অলৰেডি কৈছে it is only for the military not for others so they have kept the handle with us ki will negotiate and negotiate tough it's not that we'll just leave it like 1971 ebar to ami loser agreement nokoru etu eta is one but everything else is lost that's not the way thik ekdom guruttopurno kotha kaise colonel deepak se kobuli mur kotha hol je aji ceasefire to aji নহলো kali hol hoy ceasefire to hoboi kintu ceasefire to hoar agot যিটো আমাৰ এইম আছিল যুদ্ধখনৰ সেই এইমটো আমাৰ মানে হ'লে নাই
সেইটোৰ কাৰণে যদি আপুনি চাব যায় আপুনি চাওক আমি তাহাঁতৰ টেৰৰ কেম্পবিলাক চব ডিষ্ট্ৰয় কৰিছোঁ দ্বিতীয় নম্বৰ সিহঁতৰ যিটো এয়াৰ ডিফেন্স ছিষ্টেম আছে সেইটো আমি শেষ কৰিছোঁ আৰু তৃতীয়টো যেনেকৈ গ্ৰুপ কেপ্টেইনে কৈছে যে সিহঁতৰ যিবিলাক এয়াৰ বেছবিলাক আছিল সেই এয়াৰ বেছবিলাক আমি আজি নষ্ট কৰিছোঁ মোৰ কথা হ'ল যে আজি চিজফায়াৰটো যেনেকৈ হৈছে সেইটো তেনেকৈ হ'ব নালাগিছিল মোৰ হয় কাৰণ কিয় ইমান আমি এনেকুৱা এটা হাইপ কৰি দিছিলোঁ ইমান দিনে যে আমি এনেকুৱা কৰিম আমি পাকিস্তানক উইল ব্ৰিং হিম টু দ্য নিজ আমি এইটো কৰিম সেইটো কৰিম বুলি কৰিলোঁ কিন্তু যেতিয়া একচুৱেলি আমি যেতিয়া আজি আমি উইনিং কিহত আছোঁ উই আৰ উইনিং আজি আমি এতিয়া আমাৰ যি আৰ্মি আছে তেওঁলোকে আজি আৰামত খোজকাঢ়ি গৈ পেলাই লাহোৰ ল'ব পাৰিলেহেঁতেন কিন্তু সেইটো নহ'লগৈ চ' সেইটো মনত এটা আমাৰ আক্ষেপ আছে কিন্তু মোৰ কথা হ'ল যে মোৰ কথা এইটো নহ'ব চিজফায়াৰখন যেতিয়া হৈছে এই চিজফায়াৰখন হোৱাৰ এটা বহুত ডাঙৰ এটা প্ৰেছাৰ আছে যিটো ডনাল্ড ট্ৰাম্পে আৰু ইউৰোপিয়ান মানে কাণ্ট্ৰিবিলাকে সেইটো খেলিছে ডনাল্ড ট্ৰাম্প এজন এনেকুৱা মানুহ যাৰ লগত মোদীৰ বহুত ভাল সম্বন্ধ আৰু সেই সময়ত তেখেতে যিটো এনাউন্সমেণ্ট কৰিলে এই এনাউন্সমেণ্টটো তেওঁ কৰিব নালাগিছিল তেওঁ সেই এনাউন্সমেণ্টটো কিয় কৰিলে যে মই কৈছোঁ পাকিস্তান আৰু ইণ্ডিয়াই চিজফায়াৰ কৰিব বুলি আমি ৰৈ আছিলোঁ যে কাৰণ আমাৰ যিখন প্ৰেছ কনফাৰেন্স আছিল সেইখন 6টা বজাত আছিল তো 6টা বজাত আমি ৰৈ আছিলোঁ যে 6টা বজাৰ সময়ত কিবা এটা ভাল এটা আমি শুনিম কিন্তু সেইটো নহ'ল সেইকাৰণে মই কৈছোঁ যে যিটো হৈছে এইটো ঠিকেই হৈছে কিন্তু যেনেকৈ হৈছে এইটো ঠিক হোৱা নাই হয় আমি ভাবিছিলোঁ যে আমি মিলিটাৰী লিডাৰশ্বিপে আমাক কথাটো ক'ব কি হ'ব কেনেকুৱা ধৰণৰ কথা এতিয়া তেওঁলোকে সঁচাকৈ কিমানলৈকে মধ্যস্থতা কৰিছিল ধৰোতে খৰ মাৰিছিল আৰু তেওঁলোকৰ মধ্যস্থতাৰ কাৰণে হৈছে নে আমাৰ সেনাই যি হেঁচা দিছে সেই হেঁচা পোৱাৰ পাছত হৈছে তাৰমানে মূল বিষয়টো হ'ল নহয় আপুনি যদি চাই যোৱাকালি পাকিস্তানৰ এম্বেচেডাৰ টু USA হি ৱেণ্ট টু হোৱাইট হাউচ এইবিলাক এতিয়া ওলাইছে কথাবিলাক and they went and begged to the কৈছে তেওঁলোকে কালি কান্দাকুটা কৰিছে বিশ্ব সম্প্ৰদায়ৰ পৰা সহায় বিচাৰিছে ফাইনেন্সিয়েল এইড বিচাৰিছে আৰু না এইটো সেইখিনি তেওঁলোকে কৰিলে হৈ গ'ল তেওঁ ক'লে যে মানে চিজফায়াৰটো হ'ব এইটোতো নহয় তেওঁলোকে আজি যোৱা 3 দিনত 200-250 মান সিহঁতে ড্ৰোন আমাৰ তাত পঠিয়াইছিল ভাগ্য ভাল আমাৰ এয়াৰফ'ৰ্চ আৰু আমাৰ আৰ্মিয়ে ধুনীয়াকৈ সিহঁতক এখনকো ইণ্টাৰচেপ্ট কৰি পেলাই চব বন্ধ কৰিছে যদি নকৰিব দিলেহেঁতেন কেনেকুৱা এটা ডাইভাৰ্চিটিং এফেক্ট এটা হ'ল এই কথাটো কিয় ভবা নাই কোনো হয় গুৰুত্বপূৰ্ণ কথা কৈছে আৰু মই স্বাগতম জনাইছোঁ নিশিকান্ত লেফটেনেণ্ট জেনেৰেল ৰিটায়াৰ্ড স্বাগতম জনাইছোঁ वन ऑफ द फाइनेस्ट मिलिट्री लीडरशिप वी हैव इन आवर रीजन आपका पहला रिएक्शन प्रतिक्रिया जानना चाहता हूँ सीज फायर एंड स्टोरी बिहाइंड ये मेरा ख्याल है कि इतना अचानक सीज फायर हो गया तो कल का एक्शन में या जो हमारा जिससे पाकिस्तान का एयर बेसेस में अटैक किया है उसमें कुछ न कुछ उनको बड़ा नुकसान हो गया है उनको इतना नुकसान हो गया कि उनको सीज फायर के लिए रिक्वेस्ट करना पड़ा मेरे को तो ऐसा ही लगता है नहीं तो इतना जल्दी पाकिस्तान मानने वाला नहीं है तो उन्होंने मेरे ख्याल से जब अमेरिकन फॉरेन सेक्रेटरी रूबियो ने टेलीफोन किया था तब उन्होंने उस मौका को उठा करके वो सीज फायर के लिए वो रिक्वेस्ट किया होगा तभी आज दोपहर को करीब 15:35 यानी 3:35 में जब उनका DGMO ने हमारा DGMO को रिक्वेस्ट किया था कि हम दोनों के बीच में सीज फायर नहीं सीजेशन ऑफ वॉर लेकिन ये परमानेंट नहीं है ये परसों 12 बजे दोनों के बीच में दोबारा डिस्कस होगा उसके बाद देखेंगे कि क्या हो रहा है और ये सीज फायर मेरा ख्याल से नहीं है क्योंकि हमारा फॉरेन मिनिस्ट्री का जो अनाउंसमेंट है उसमें नहीं बताया कि ये सीज फायर है उन्होंने सिर्फ यही बताया कि स्टॉपेज ऑफ वॉर
ये एक नया शब्द है, क्योंकि इसमें भारत नहीं चाहता है सीज फायर करके किसी को गलत फहमी ना हो जाए। सीज फायर में तो थोड़ा बहुत एग्रीमेंट वगैरह वगैरह भी आना पड़ेगा। तो मेरा अभी हमको इंतजार करना पड़ेगा 2 दिन और। लेकिन इसमें एक चीज है, अगर हम लोग ये लड़ाई रुक रहा है तो जो पनिशमेंट हमने पाकिस्तान को दिया है उससे तो उनका ये जो हरकत है बार बार इंडिया में टेररिस्ट अटैक करना, ये मेरा ख्याल से बंद नहीं होगा। इनको और थोड़ा बहुत ज्यादा पनिशमेंट चाहिए था, लेकिन चलो उन्होंने रिक्वेस्ट किया, हम लोगों ने मान लिया। और जिसने भी माना है उनका क्या क्या रीजन है, हम सर्विस से रिटायर हो गया, हमको मालूम नहीं है। तो फिर भी उनको समझाना चाहिए कि अगर भविष्य में इंडिया में कोई टेररिस्ट अटैक होगा तो इंडिया उसको एन एक्ट ऑफ वॉर लेकर के हम किसी भी तरह का पनिशमेंट उनके ऊपर लगा सकता है। एक पहले। नंबर 2, इनका काम है जो 4 टेररिस्ट जिसने गदर किया है उनको पकड़कर भारत में सौंपा जाए। और इसके आगे उनको ये भी समझाना, ये भी उनसे भी लेना चाहिए कि वो लोग किसी भी हालत में जितना टेररिस्ट फैसिलिटीज है उसको डिसमेंटल किया जाए। लेकिन अगर मेरा राय पूछेगा तो ये सब करने से भी पाकिस्तान सुधरेगा नहीं, क्योंकि ये पाकिस्तान जो है एक देश है जिसका जिंदा रहने का, जिसका एग्जिस्टेंस जो है टेररिस्ट को बढ़ावा देना है। अगर इनको परमानेंट पनिशमेंट देना है तो जैसे कि 71 में किया था, हमने उनका एक हिस्सा बांग्लादेश बना दिया, वैसा ही जो पाकिस्तान अभी जिस हालत में है उसको कम से कम 2-3 अलग अलग देश में बनाना जरूरी है, और वो तैयार भी है। आप सबको पता है, हम सबको पता है कि किस प्रकार से बलूचिस्तान में हर रोज प्रॉब्लम हो रहा है। उसके अलावा हमको पता है फाटा में क्या हो रहा है। उसके अलावा हमको पता है गिलगित बाल्टिस्तान का लोग जो शिया पॉपुलेशन है, जो सुन्नी नहीं है, वो नहीं चाहता है वो पाकिस्तान के नीचे रहे। और इसके अलावा सिंध प्रांत में भी ये जो पंजाबी डोमिनेशन है वो पसंद नहीं है। ये फॉल्ट लाइन को हम इस्तेमाल करके पाकिस्तान को कट टू साइज करने से ही मेरे ख्याल से उनका ये जो गंदी हरकत है, बार बार हमारे ऊपर हमला करना, बार बार हमारे ऊपर टेररिस्ट अटैक करना, ये बंद हो जाएंगे। इसको करने के लिए हमको डिटेल में प्लानिंग करना चाहिए, क्योंकि मिलिट्री सॉल्यूशन से हम उनको डिफीट करेंगे, हम उनको तोड़ेंगे, लेकिन फिर भी इंटरनेशनल कम्युनिटी आकर के हम सबको रोक लेंगे, क्योंकि वो भी एक न्यूक्लियर पावर है। और आपने देखा होगा कि पिछले 4-5 दिन में किस प्रकार से न्यूक्लियर ब्लैकमेल कर रहा है, हमको ही नहीं पूरा दुनिया को, अमेरिका को, ब्रिटेन को, पूरा विश्व को ये न्यूक्लियर ब्लैकमेल कर रहा है। और कल क्या हुआ? कल उनको 1 अरब $1 बिलियन के ऊपर उनको लोन मिल गया। लोन क्यों मिला उनको? ताकि ये लोन से वो क्या करेगा, ये इनका इकोनॉमी रिकवरी के लिए बताया है अमेरिकन ने, लेकिन अमेरिकन को भी पता है इसमें से काफी हिस्सा जो है ये जो उग्रवादी का फंडिंग में कुछ न कुछ तो जाएगा। ये नहीं पूरा गारंटी नहीं कर सकता है कि ये नहीं जाएंगे। इनफैक्ट 2018 तक ये पाकिस्तान को अमेरिकन खुद ही फंड दे रहे थे, और जब उनको रियलाइज किया है कि पाकिस्तान ही है जो फंड अमेरिकन देता है,
उसी से ही हथियार खरीद करके हकानी नेटवर्क को दे रहा है जो अमेरिका के खिलाफ लड़ रहा है। तभी उन्होंने फंडिंग स्टॉप किया था। ये सबको मद्देनजर रखते हुए मेरा ख्याल से हम लोगों को हमारा सिस्टम को काफी केयरफुल होना चाहिए, क्योंकि ये जो हमने अभी 3-4 दिन जो पनिश किया है अच्छा है, अच्छा पनिशमेंट किया है, लेकिन और भी थोड़ा सा जोर से पनिश करने से मेरा ख्याल से हमारा बच्चा, हमारा जो फ्यूचर का लोग आएगा, उनको अभी जो 22 अप्रैल को उन्होंने सफर किया वैसा ही ट्रेजिडी दोबारा सफर नहीं होगा मेरा ख्याल से। जय हिंद। ষ্টে উইথ আছ। মই আপোনাক অনুৰোধ জনাইছোঁ মোৰ সৈতে থাকিবৰ কাৰণে। আৰু মই কৰ্ণেল হেমন্ত পাংগিং ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ। এটা গুৰুত্বপূৰ্ণ কথা, IMF-এ ধন কিয় দিলে? যোৱা আমি 2-3 বছৰত বিশ্বত যিকেইটা ডাঙৰ ঘটনা দেখিলোঁ তাৰ ভিতৰত এটা ডাঙৰ ঘটনা হৈছে যে আমেৰিকাই নিজে বিশ্ব স্বাস্থ্য সংস্থা, এটা ৰাষ্ট্ৰসংঘৰ এটা স্বাস্থ্য সংগঠন, তাৰ পৰা আঁতৰি আহিছে। দ্বিতীয় ডাঙৰ ঘটনাটো হ'ল যে ইউনেস্কোৰ পৰা আমেৰিকা আঁতৰি আহিছে। তৃতীয় ডাঙৰ সংগঠনটো হ'ল যে ইউনাইটেড নেশ্যনছ হিউমেন ৰাইটছ কাউন্সিলৰ পৰা আমেৰিকা আঁতৰি আহিছে। চতুৰ্থ ডাঙৰ ঘটনাটো হ'ল যে ইউনাইটেড নেশ্যনছ ৰিলিফ এণ্ড ৱৰ্কছ এজেঞ্চি, তাৰ পৰা আমেৰিকা আঁতৰি আহিছে। আৰু এই ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনকেইটাৰ পৰা আঁতৰি আহি বাকীকেইটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনৰ পেটাৰ্ণৰ ওপৰতো এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে। আৰু যি এটা প্ৰশ্ন হৈছে সেইটো হৈছে IMF বা তেনেকুৱা নিচিনা প্ৰতিষ্ঠান। IMF-ৰ পৰা তেওঁলোকে ধাৰ দিছে, 8 বিলিয়ন ধাৰ আছে, গতিকে ধাৰবোৰ উভতাবৰ কাৰণেও তেওঁলোকে মানে ধৰুৱাজনক বেংকে মাৰি পেলাবলৈ নিবিচাৰে, ধৰুৱাজন জীয়াই থকাটো বিচাৰে। সেইটো মানে বহুতে সুধিছে কিয় দিলে, আমেৰিকানো কিয় বাধা নিদিলে? কাৰণ পইচাটো পাব লাগিব, EMI-টো দি থাকিবলৈ হ'লে ধৰুৱাজন জীয়াই থাকিব লাগিব। IMF-এ যিটো লোনটো দিলে তেওঁলোকক, তাৰ আগৰ কথাখিনি কেনেকুৱা আছিল যে আমাৰ যিজন মানে ED মানে এক্সিকিউটিভ ডাইৰেক্টৰ আছিল তেখেতক বৰখাস্ত কৰা হৈছিল। প্ৰথম যিজন আছিল তেওঁক বৰখাস্ত কৰা হৈছিল কেইদিনমান আগত। কিয় কৰিছিল যে IMF-ৰ কিছুমান ৰুল আছে, তাৰমানে ইউ কেনট প্ৰটেষ্ট, ভেটো দিব নোৱাৰে, এবচেণ্ট থাকিব পাৰে। চ' সেইটো যেতিয়া কৰিলে, আৰু মানে মই আচৰিত হৈছোঁ আপুনি যিটো এটা কথা কৈছে যে হাউ কেন দে গেট মানি, হয়, আৰু আজি সেইটো পইচা তেওঁ বেয়া ব্যৱহাৰ কৰিছে। কৰ্ণেল হেমন্ত পাংগিং ডাঙৰীয়া, আপোনাৰ প্ৰথম এই বিষয়টোৰ ওপৰত মন্তব্য। গুড ইভিনিং টু অল অফ ইউ। জয় হিন্দ। জয় হিন্দ। কৰ্ণেল হেমন্ত পাংগিং, চণ্ডীগড়। This is regarding the IMF funding at this time. Their timing is so correct. For me, I'm ex-military, ex-army. I spent 15 years in Jammu Kashmir. And I took the first surgical strike in 1998. Similar incident had occurred. Long ago. But long time back. I was a Major Saab. So 2-3 things I'd like to share with all of you. This is totally my personal opinion. In the government's wisdom, they have taken ceasefire. They have offered ceasefire and Pakistan has agreed. Well and good. Pakistan offered ceasefire and we agreed. Something like that. তেওঁলোকে প্ৰস্তাৱ দিছে, আমি মানে কিছুমান বস্তু মানে ফগ অফ ৱাৰ হৈ আছে এতিয়া, মানে ইট ইজ নট চ' ক্লিয়াৰ, মানে ইমান ক্লিয়াৰ নহয় এতিয়া। মোৰ মানে কি ক'ব বিচাৰিছো, IMF is actually directly, as far as me I am concerned, is a terrorist funding agency. Yes. Now everybody knows since the creation, মানে যেতিয়া মানে পাকিস্তান বডি ছিলে তেতিয়াৰ পৰাই terrorist activity কৰে। And মানে everybody knows it is not Pakistan, it is terroristan. So I was, in 1992, I was 22 years old. Then I left Jammu Kashmir in 2006. Till then I was fighting. And I also used to think, moi mane bhabisilu ketia mane hek hobo, ketia khatam hobo. Ar major see Pakistan independence paisile 1947. তাৰ পিছত 47-48 ৱাৰ হৈছে, তাৰ পিছত 65 হৈছে, দেন 2 টুকুৰা হ'ল 1971। Then you see, মানে আমাৰ নৰ্থ ইষ্টৰ গ্ৰুপ যিমান আছে, আণ্ডাৰগ্ৰাউণ্ড গ্ৰুপ না, এভৰিবডি has trained in Pakistan, everybody,
Most of them, they have trained in China or Pakistan. We all know it. So now let's see the next week or so till we dismantle and even if they agree, even if they sign, I don't trust it. I don't trust Pakistan. They are going to continue supporting all the terrorists and they will keep sending terrorists. Moi jetia asilu Jammu Kashmir moi Afghan marilu. People from Chechnya se Sudanese eburok marisilu. Kiman marilu. Mane holo hek nohoy. So this has to be done along with cleansing in Kashmir. Kashmir has to be also cleansed. Otherwise, this problem will recur again and again. Ahi thakibo. Even my son joins the army, he will be also doing the same thing. It is nonsense. It is utter nonsense. You know, we all know what kind of person, what kind of country they are. মানে কেনেকুৱা দেশ আছে আমি সবে জানো হলো মানে আমি মানে we keep tolerating till when এটা এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি উপস্থাপন কৰিছে আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক কথা পাতিম এইটো আপুনি অতি স্পৰ্শকাতৰ গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে গ্ৰুপ কেপ্টেইন দেৱানন্দ গোহাঁই ডাঙৰীয়া হয় স্পৰ্শকাতৰ বিষয় মানে পাকিস্তান জম্মু কাশ্মীৰ ভাৰতৰো কৰবাত একাংশত লোক আছে যি ভাবে যে আমি ধৰ্মীয় দৃষ্টিকোণেৰে যে আমি শৰীয়ত আইনৰে চলা উচিত শৰীয়ত শাসনেৰে বিশ্বখন হ'ব লাগে আৰু বিশ্বত কেৱল মাত্ৰ আমাৰ এই চৰ্চাত আমাৰ ধাৰণাৰে মানুহ থাকিব লাগে আৰু বেলেগ মানুহ থাকিলে আমি সহৱস্থান নকৰি তেওঁলোকক নিষেধ কৰিব লাগে এই থটছটো ভাবা মই কোৱা নাই যে 100% পাকিস্তানী বা 100% জম্মু কাশ্মীৰী কিন্তু একাংশৰ এই ধাৰণাটো আছে এই ধাৰণাটো যেতিয়ালৈকে নিষেধ নহয় তেতিয়ালৈকে এই পন্থাটো কতো শেষ নহয় আৰু আমেৰিকাৰ নিচিনা দেশে বুজি উঠিছে যে আমেৰিকাকে যি মানে সন্ত্ৰাসবাদে শিক্ষা দিছে কোপ দিছে তাৰ পিছত তেওঁলোকে কি কৰিছে গোটেই বিশ্ব দিছে গতিকে এটো আমাৰ কাৰণে আমি গুলি ফুটোৱা বন্ধ কৰিছো তাতকে বেছি একো নহয় কিন্তু মোৰ বোধেৰে আমি কেৱল মাত্ৰ এটা গুলি ফুটোৱা ড্ৰোন পটোৱা মিসাইল মাৰা বন্ধ কৰি ৰাখিছো সাময়িকভাৱে মই এটা ফুল ফ্লেজড অপাৰেশনাল মানে সিজ ফায়াৰ বুলিও নাপাবো আমাৰ মিলিটাৰী লিডাৰশিপ আজি এখন সংবাদমেল কৰিলে সকলোৱে জানে প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ পৰা মই একবাৰ সেই বক্তব্য শুনাই ল'ব বিচাৰিছো सेना ने पूरी पश्चिम मोर्चे पर लगातार आक्रामक আজি সন্ধিয়া 6 বজাত অনুষ্ঠিত হোৱাখন 6 বজাত অনুষ্ঠিত হোৱাখন হয় গোহাঁই ডাঙৰীয়া আমি যদি সদায় ভাবি চাওঁ এই টেৰৰিজম এজ এ ষ্টেট পলিচি কোনখন দেশে ফলো কৰে এক্সেপ্ট পাকিস্তান হয় প্যালেষ্টিনিয়ান টেৰৰিজম আছে কিন্তু এজ এ ষ্টেট পলিচি চেচনিয়াত অলপ আছে এনেকৈ আছে কেইখন মানে আছে কিন্তু কথাটো মেজৰ কাণ্ট্ৰি হুইচ ফলোজ দ্য পাকিস্তান কাল প্ৰজ্ঞসকলে কিন্তু সেই পলিচিটো কোনে এনফৰ্চ কৰে কোনে এটাক এনকাৰেজ কৰে আৰ্মি গতিকে এই পাকিস্তানৰ বিষয়ে পাকিস্তান আৰ্মি ফুল্লি ইনভলভ I do not consider Mr. Sharif, Prime Minister, or Mr. Bhutto or Imran Khan, I mean, they are the one who wants to enforce Sharia law. I don't think so. Why army is involved, why army psych is involved, taru eta karon ase. Eta karon hobo dhar 1971 তেওঁলোকে যেনেকৈ হাৰিলে 93,000 প্ৰিজনাৰ ফৰ লৈ পেলাই আছিলে ইয়াতে আৰু তাৰ ভিতৰত কিন্তু বহুত অফিচাৰ আছিলে তেওঁলোকে যদি হয়তো মেজৰ বা কাৰ্ল আছে তেতিয়া তেওঁলোক গৈ পেলাই এটা চিফ হ'লে আই জানো এজন এয়াৰ চিফ যিখন এয়াৰ চিফ হ'ল হি ৱাজ এ POW গতিকে সেইটো চাইক সিহঁতৰ মাজত আছে সেইটো যিটো আছে সেইটো সিহঁতৰ তেজত আছে যে আমি কেনেকৈ মানে এটা হেৰি বদনাম হৈ আহিছে কেনেকৈ হাৰি আহিছে যুদ্ধখন আৰু সেই তাৰ প্ৰতিশোধ তেওঁ ল'ব সেই তেতিয়াই কৈছিলে যে উই উইল ব্লিড ইণ্ডিয়া উইথআউট
1000 cuts এটা বৰ মানে তেওঁলোকৰ নিকৃষ্ট মানসিকতাৰ প্ৰমাণ হিচাপে আৰু কিয় why they have taken a route to terrorism because they are not capable of fighting correct like a normal war normal defense force or military force they cannot they know as you all abi মই আগতে কৈছিলো কেইদিন হল within 5 days they come on their knees গতিকে they মাজে মাজে চেষ্টা কৰে যেনেকৈ কাৰ্গিলত কৰিছিলে একে অৱস্থা হ'ল কিন্তু ডিষ্টৰ্ট হিষ্ট্ৰী বিকৃত ইতিহাস ৰচনাত পাকিস্তানীৰ বৰ অগ্ৰগতি আছে আপুনি তাত চাব কেইদিনমানৰ পাছত পাকিস্তানৰ ইতিহাসত এখন তেওঁলোকৰ জয়লাভ বুলি লিখা থাকিব আমি জিকিছো বুলি লিখা থাকিব আচৰিত কথা মই নিজে চালো পাকিস্তানৰ স্কুলৰ পাঠ্যপুথিত আছিল যে 65 চনৰ যুদ্ধখন আমি জিকিছো আৰু ভাৰতীয় সৈন্যই মানে টেংক চেংকেৰি পলালে আৰু ফটো এখন আছে টেংকৰ তে মই তৎক্ষণাত সেইখন ফটো লোকেট কৰিবলৈ চেষ্টা কৰি পঢ়ি মই নিজেও স্কুলৰ মানে ইণ্টাৰনেটত এটা ৰেফাৰেঞ্চ পাই বহুত কষ্ট কৰি বিচাৰি খুচাৰি উলিয়ালো বোলে ঘটনাটো কি পিছত মই যোৱা সপ্তাহত দুবাৰ তিনিবাৰ শ্ব' কৰিছোঁ সেই কনফ্লিক্টত থকা এই যে আমাৰ মানে আগবাঢ়ি গৈছিল যুদ্ধৰ 65 চনৰ যুদ্ধৰ সময়ত পিছত আমাক যেতিয়া ক'লে যে চুক্তিৰ পিছত বেক ট্ৰেক কৰা আমিতো 13 কিলোমিটাৰ উভতি গুচি আহিলোঁ উভতি অহা সময়ত আমাৰ যিখিনি ভাঙা চিঙা টেংক আছিল তাতে থাকি গ'ল কাহিনীটো সেইটো যে আমি চুক্তিমতে য'ত আমি হাজিপিৰ ৰাখি দিলোঁ আমি 2 কিলোমিটাৰমান হাজিপিৰ ৰাখিলোঁ আৰু পাঞ্জাবৰ ওচৰত সৰু চুক এটা ৰাখিলোঁ 4 কিলোমিটাৰমান ৰাখিলোঁ কিন্তু সেই বস্তুটো কেনেকৈ ক'লে যে ভাৰতীয়বোৰ পলাই গৈছিল তহঁতৰ লাজ নহ'লে তহঁতে এই পলাই গৈছিলে আমাৰ প্ৰমাণ চা বুলি তাহাঁতে দেশৰ ল'ৰা ছোৱালীবোৰক মূৰটোত মানে ব্ৰেইন ৱাছ কৰিব পৰাকৈ এই ভাষণবোৰ দি থাকে আমি এতিয়ালৈকে পাকিস্তানৰ কনভিন্স কৰিব পৰা নাই যে যিমানখন যুদ্ধ তেওঁলোকে আমাৰ লগত লাগি গোটেইখন হাৰিছে মাজে মাজে কয় কিছুমান আমি হোৱাটছআপ বা ভিডিঅ'ত দেখোঁ তেওঁলোকে নিজৰ কাণ্ট্ৰিক নিজে ক্ৰিটিচাইজ কৰে যে ইণ্ডিয়াটো পাকিস্তানৰ কেতিয়াও ইণ্ডিয়াৰ বিষয়ে কোনো এখন যুদ্ধত জিকিব পৰা নাই সেইটো কয় কিন্তু কথাটো মেজৰিটি অফ দ্য citizens of Pakistan they believe that they have won the war. In fact 1965 they celebrated the victory day. গতিকে তেওঁলোকে লুকুৱাই ৰাখিছিল ইমৰান খানে খেলি আছিল গমেই পোৱা নাছিল পিছতহে গম পালে বোলে আমাৰ সিখন দেশ হৈ গ'ল হয় মানে গম নাপায় লুকুৱাই ৰাখি বহু দিনলৈকে তেওঁলোকে মানে এই কথাটো কোৱা নাই যে তেওঁলোকৰ ইমান সভা যুদ্ধবন্দী আছে 93,000 মানুহক এৰি দিছিল মোটামুটি মানে আমি যি কৰোঁ আমাৰ মানে মৰ্জিৰ নিচিনা কৰি পেলাই তেওঁলোকে পাহৰাই দিছিল দেশবাসীক একো কোৱা নাছিল সেইটো কাৰণে এতিয়া এইটো যিটো আমাৰ মানে অপৰচুনিটি আমাৰ আহিছে এতিয়া আমি যেতিয়া কৈছোঁ এইটো চিজ ফায়াৰ যুদ্ধখন বন্ধ হোৱা নাই কিন্তু আমি এতিয়া টাৰ্মছ এণ্ড কণ্ডিশ্যন এনেকৈ ৰাখিব লাগিব যে আৰু কোনোবাই কৈছিলে লগত যে এনি এক্ট অফ টেৰৰিজম ইভেন এ স্মল এক্ট অফ টেৰৰিজম উইল টেকেন এজ এক্ট অফ ৱাৰ হয় এটা গুৰুত্বপূৰ্ণ আমাৰ মানে আমাৰ যুদ্ধখনতো কি হ'ল বিভিন্ন পৰিসংখ্যা আহি আছে মই প্ৰথমতে আমাৰ সংবাদ মেলখনৰ অংশটো শুনাই ল'ব বিচাৰিছোঁ General of Military Operations of Pakistan called the Director General of Military Operations of India at 15:35 hours earlier this afternoon. It was agreed between them that both sides would stop all firing and military action on land and in the air and sea with effect from 1700 hours Indian Standard Time today. Instructions have been given on both sides to give effect to this understanding. The Directors General of Military Operations will talk again on the 12th of May at 1200 hours. এটা গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে আমাৰনো কি হ'ল এটা প্ৰথম এটা ফিগাৰ মানে তাৰ প্ৰাথমিকভাৱে আমি সাধাৰণভাৱে ভবা কথাটো নহয় আমাৰ বিশেষজ্ঞসকলে বেলেগকৈ ভাবি কয় যে আণৱিক বোমা হোৱাৰ পৰা আণৱিক বোমা থকা যিকোনো এখন দেশত সেই দেশখনৰ 5টা এয়াৰফিল্ড প্ৰথমবাৰলৈ বিশ্বত ধ্বংস হৈছে ৱৰ্ল্ডত ন' হোৱেৰ নিউক্লিয়াৰ পাৱাৰ কাণ্ট্ৰিৰ মানে কোনো ধৰণৰ এই কোলাটাৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেমেজ হোৱা নাই আৰু এখন আণৱিক অস্ত্ৰ থকা দেশ বুলি কৈ থকা তাত 5টা এয়াৰফিল্ড হৈছে এয়াৰফিল্ডৰ মই যদি আজি পুৱাৰ এয়াৰফিল্ডৰ ভিডিঅ'কেইটা যদি দেখুৱাব পাৰোঁ এই 30 ফুট 50 ফুটমান গাঁত হৈছে এয়াৰফিল্ডত হয় এই যিটো এটমিক এনাৰ্জি বা নিউক্লিয়াৰ পাৱাৰ হিচাপে সিহঁতে যিটো এটা প্ৰক্সি কৰি আছে সকলোকে সদায় দম দি থাকে কি আমি নিউক্লিয়াৰ ইউজ কৰি নিউক্লিয়াৰ সেইটো একচুৱেলি they may say but I don't think they can use it so freely because they know the consequences. If they use nuclear bomb then they will cease to exist. Correct. Absolutely. আজিলৈকে নহয় কোনো নিউক্লিয়াৰ কাণ্ট্ৰি কোনো নিউক্লিয়াৰ কাণ্ট্ৰিয়ে
কি কৰা নাই ডেমেজ এইটো মানে হিৰোশ্বিমা আৰু নাগাসাকিৰ পিছত তাত কোথাও হোৱা নাই চাওক তাৰমানে কেনেকুৱা নিউক্লিয়াৰ কাণ্ট্ৰি যদি হয় আমাৰ যিটো পলিচি আছে উই হেভ এ পলিচি আমাৰ এটা পলিচি নো ফাৰ্ষ্ট পলিচি বাট পাকিস্তানৰ কোনো পলিচি নাই চ' তাহাঁতৰ খেলি মেলিৰ মাজত যাৰ যি ইচ্ছা তাকে কৈ দিয়ে এতিয়া কথা হ'ল ফাৰ্ষ্ট না আমাক যদি কয় যে ছেকেণ্ড আমি ছেকেণ্ড আমাৰ কি আছে ইট মিনছ হোৱাট we have 180 warheads ready today which are more than 10 megaton আমি যদি সেই 180 যদি 100 এৰি দিওঁ পাকিস্তান নোৱা হৈ যাব 100 নহয় 30 কৰিম যদি তেওঁলোকে নিউক্লিয়াৰ কি ব্যৱহাৰ কৰে বা কাৰণ নিউক্লিয়াৰটো যেতিয়া ব্যৱহাৰ কৰিব নহয় তেনেকৈ নহয় যে আজি মই উঠিলোঁ আৰু নিউক্লিয়াৰটো পেলাই দিলোঁ নহয় তাৰ ৱাৰ হেডটো হয়তো এটা জেগাত থাকিব তাৰ ভেহিকেলখন যিটো মানে কি আছে সেইটো বেলেগ জেগাত থাকিব সেইবিলাক এছেম্বলি কৰা আৰম্ভ কৰে এণ্ড টুডে উইথ দ্য ছেটেলাইট ইউ কাম টু ন' ৱেৰ ইট ইজ এজ চুন এজ ইউ কাম টু ন' that they are preparing to send a nuclear weapon we will react so therefore আমি হুই নাথাকো তেতিয়া আমি হুই নাথাকো that's the point so সেইকাৰণে নিউক্লিয়াৰ লৈ পেলাই পাকিস্তানে যদিও মানে খুব বেছি কথা কৈ আছে আই ডোণ্ট থিংক ডেট সিহঁতে সেইটো কোনো মিনিং কৰে এণ্ড চবেই জানে আমেৰিকা ন'জ এভৰিৱান ন'জ বাট হোৱাই পাকিস্তান হেজ বিন ফেভাৰ্ড দেট ইজ এ ডিফাৰেণ্ট ৰিজন ইজ দিছ টুডে পাকিস্তান চি আৱাৰ আমেৰিকাৰ মেইন শত্ৰু হ'ল চাইনা আৰু আমেৰিকাৰ বেষ্ট ফ্ৰেণ্ড হ'ল পাকিস্তান নাও পাকিস্তানক যদি আমেৰিকাই নিজৰ ফালে আনিব লাগে তেতিয়াহ'লে এনেকুৱা কিবা এটা কৰিব লাগিব চ' যে দে ফ্ৰম চাইনাৰ পৰা লৈ আহে আৰু সেইকাৰণে সিহঁতে কৰিলে কি এই যে এইটো কৰিলে চাইনাক নোকোৱাকৈ কৰিলে চাইনা ৱাজ নট ইনভলভ নট ইণ্ডিয়ান দিছ থিং ৱাজ ইনভলভ চ' ইট ইজ দ্য diplomatic this thing by the America to bring Pakistan to their fold. Hi. Lieutenant General Nisikanto, punarbar apnar osole aisu. So apparently nuclear war is not happening, we are sure, and we will not be sleeping at the time of they are gathering kind of warheads and preparing for a nuclear attack. We have aerial supremacy and we will continue to do that. We'll continue to keep our strength on kind of air. Azir tarikhot 5খন এয়াৰফিল্ড ধ্বংস হৈছে so we want action and we want kind of immediate kind of strong action from foreign forces also including US, America to destroy terrorist camp, terrorist kind of training facilities and launch pads. Lieutenant General Nisikant. I will want to add that why was Pahalgam attack done? Most of us agree that it was to disrupt normalization of J&K. But I will go a step further. I must also share with you that I was the head of the Pakistan desk for more than 4 years. And I was for 5 years senior most military intelligence officer of the country. Okay, so as I see Pakistan, General Munir was weakening. He is on an extension. He was weakening. His corps commanders were not listening to him. So, if you remember the speech which he gave. Sorry to interrupt. এই মুহূৰ্তত এটা ডাঙৰ খবৰ আছে পাকিস্তানে ceasefire violation কৰিছে যুদ্ধ বিৰতি উলংঘা কৰিছে আখনুৰ সেক্টৰত যুদ্ধ বিৰতি উলংঘা কৰিছে সৰু অস্ত্ৰ আৰু আৰ্টিলাৰি ফায়াৰিং হৈছে আমাৰ কিমান্তৰ ফাললে আৰু এই বিষয়টো এই মুহূৰ্তত এটা খবৰ আহিছে যে এই ৰাজৰি খণ্ডটো 2-3টা ডাঙৰ শব্দ শুনিবলৈ পোৱা গৈছে মেন্ধাৰতো 2-3টা শব্দ শুনিবলৈ পোৱা গৈছে কেটামান ঠাইৰ পৰা আমি হয়তো এতিয়াও আপডেট পোৱা নাই ৰাজৰি আকাশত ড্ৰোন দেখিবলৈ পোৱা গৈছে আৰু ক্লিয়াৰেন্স ৰিপৰ্টৰ কাৰণে ৰৈ থকা হৈছে কিন্তু এই বিষয়টোক লৈ এতিয়া এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰ যে ceasefire ভায়োলেশ্যনৰ অভিযোগ আহিছে বৰ্ডাৰত কমপক্ষে 3টামান স্থানত এতিয়াও আছে পাকিস্তানৰ চৰিত্ৰ সলনি নহবও পাৰে আৰু আমাৰ এটা কমিটমেন্ট আছে মানে আমি একদম মানে সাফিসিয়েন্ট প্ৰপৰচনেট ৰিটেলিয়েটৰি একচন
আমাৰ পৰা দেখা যাব একদম 100%. General Nisikant, Pakistan violated a kind of ceasefire agreement themselves. There must be a rogue element. That is expected from Pakistan because Pakistan survives on hatred for India. If you remember, even in 47-48, Pakistan army did not come immediately. They first sent the infiltrators. Rajaka. They tried to do the same thing in 1965 also. Now coming down to the why did they do it now is because General Munir wants his position to be strengthened. He is becoming weak, and Imran Khan's party would have taken out an agitation and other things. So he wants to preempt everything. And I will put it this way: I will put my money that maybe in another 3, 4, 5 months, there may be a coup in Pakistan, and he may remain in power maybe 5 to 10 years. That appears to be his aim, and that is why he wants to keep this bogey of anti-India activities which he has been doing for last so many years, but he has really speeded it up in the last 1 month or so. And he is a product of General Zia's time. General Zia was the one who brought about a change in the Pakistan army, that is, fundamentalists were allowed in the army post during General Zia. He introduced these various courts and others and made sure that it becomes a religious army. And one of the product is the present army chief. So definitely he will try to do all these things. But as far as ceasefire violation, which is just reported, I feel it is an opportunity for us to give them a tight slap and teach them a lesson that, okay, you cannot keep on behaving like a child, that somebody will come and console you. They must be taught a lesson, and it's a good opportunity for us that they have broken the ceasefire. Thank you very much. Hi, আহিছো মই পাঙ্গিং নগৰ ওচৰলৈ ৰিটায়াৰ্ড কৰ্নেল হেমন্ত পাঙ্গিং along with this so-called off and on ceasefire activities, মানে ceasefire যে চলি আছে চলা নাই এনেকুৱা সিচুৱেশ্যনত আমাৰ ভিতৰৰ গণ্ডগোল কৰা মানুহবোৰক সবক এৰেষ্ট কৰিব লাগে, জেল ঢালিব লাগে, আৰু কাশ্মীৰত জেল নহয়, মানে সাউথ ইণ্ডিয়া কেৰেলাত পঠাই দিব লাগে, নৰ্থ ইষ্ট পঠাই দিব লাগে, মানে মেইনলেণ্ড ইণ্ডিয়াত পঠাই দিব লাগে, পুৰা ফেমিলি should be uprooted. Why they are feeding them, why they are guiding them, so many things are happening. You know, some correct action has to be taken. This we have been too lenient and for too long, and that's why these people that side from the terroristan country, they are taking advantage. Mane key difference, what difference does it make ki Ziaul Haq president hai na Munir president, it doesn't make any difference to us. We want peace, so we have to ensure peace. We don't care civilian hai na military hai udhar, what does it matter to us? We should be at peace, they should also try to be at peace, which they will not be. वो तो destroyed country है, मतलब योदी पूरा ही destroyed, मतलब psychology is also destroyed, everything is bad about them, there's nothing good about them, absolutely nothing. So how do you negotiate and deal with such people? There's no negotiation, absolutely not. I don't advocate negotiation with them. এটো ঠিক গুৰুত্বপূৰ্ণ কথা হয়, কিন্তু আমাৰ একশন মিলিটাৰী একশন কেনেকুৱা হ'ব তাৰ এটা ধাৰণা আছে, গতিকে মই সেই বক্তব্য শুনাই ল'ব বিচাৰিছো। Understanding that has been reached today, that is the Indian Army, the Indian Navy, and the Indian Air Force. We remain fully prepared and ever vigilant and committed to defending the sovereignty and integrity of the motherland. Every misadventure by Pakistan has been met with strength, and every future escalation will invite a decisive response. We remain fully operationally ready to launch
whatever operations may be required in defense of the nation. এটা কথা আকৌ এবাৰ শুনাই লৈছোঁ হোৱাট এভাৰ একশ্যন ৰিকুৱাৰ্ড ফৰ দ্য ডিফেন্স অফ দ্য নেশ্যন উইল বি টেকেন মাদাৰলেণ্ডৰ ছভাৰ্নিটি কোনো কম্প্ৰমাইজ কৰা নহয় মানে যিটো কথামতে হ'ব আমি পলিটিকেল কথা ক'ৰবাত ডোনাল্ড ট্ৰাম্পে কৈছে বা কোনোবাই কৈছে কিবা কিবি কথা কৈছে এইবোৰ চলি থাকিব এইবোৰ বৰ ডাঙৰ কথা নহয় মূল কথাটো হ'ল যে আমাৰ যি অপাৰেশ্যনেল মানে ইনচাৰ্জ আছে তেওঁ কি কৈছে অপাৰেশ্যনেল যিসকলে অপাৰেশ্যন চলাব মানে বায়ু সেনাৰ মানুহ গতিকে তেখেতে অপাৰেশ্যনেল কথা কৈছে আৰু অপাৰেশ্যনেল লেংগুৱেজত চিজফায়াৰ ইত্যাদি বিভিন্ন কাহিনী কৈ থকাৰ পাছতো অপাৰেশ্যনেল ভাষাত কিন্তু তেখেতৰ কথা একদম স্পষ্ট আৰু ইয়াত উত্তৰটো দি থোৱা আছে যে মানে হয়তো ভায়োলেশ্যন হ'ব পাৰে বা খেলি মেলি হ'ব আমি প্ৰপৰ্চনেলি দিম আৰু এইটো মানে আমি নামি যোৱা নাই তাকেতো মানে এইটো যুদ্ধবিৰতি হোৱা নাই it is just a ceasefire we have not stopped the action we are not firing because they are not firing temporarily like boxing gloves are out no kintu eta firing hobo jodi eta hobo firing hobo jodi already bhoyto arambho hoi goise ami hoto proportionately retaliated kintu amar defense reporting korte ami olop delay koru aru ami khub detail noko gotike contact mon pisot ami khub detail kom gom pai jam ami amar channelor Jammu Kashmir पंजाब और राजस्थान गुजरातर प्रतिखन जिलात प्रतिखन बॉर्डर टाउनत करेस्पॉन्डेंट আছে কাৰণ আমি যেনেকৈ নিউজ 18 অসম নৰ্থ ইষ্ট আছে তাত নিউজ 18 জম্মু কাশ্মীৰ আৰু লাডাখ আছে তাত পঞ্জাব আছে গুজৰাটৰ চেনেল আছে ৰাজস্থানৰ এটা চেনেল আছে তেওঁলোকৰ কৰেস্পন্ডেন্ট আছে আৰু আমি মুহূৰ্তে পাই আপুনি গম পাই যাব গতিকে আমি না পাই আছো মই হোৱাটছআপত দেখি আছো আৰু মই নিজেও গ্ৰুপত এক্টিভিটি দেখি আছো কিন্তু তাত আমাৰ দুটা ঘটনা আছে আমি ডিসিপ্লিন এখন দেশৰ আমি নাগৰিক গতিকে আমাৰ সেনা বাহিনী কিমানলৈকে ক'বলৈ কয় কোনটো ক'বলৈ কয় কিমান সময়ত ক'বলৈ কয় চৰকাৰে যদি সেনা বাহিনী কৈছে আপোনালোকে কিমান সময়ত কৰিব কেতিয়া কৰিব কি মাত্ৰাত কৰিব চৰকাৰে কৈছে আমিও সেইটো কথা সেনা বাহিনী আমাক ক'ব কেতিয়া কৰিব কিমান কম ক'লেকে কম ফৰ এক্সাম্পল এতিয়া তেওঁলোকে কৈছে প্ৰথম দিনা আমি 5খন ইণ্ডিয়ান প্লেন গ্ৰুপ পেলাই দিলোঁ আজিলৈকে ইণ্ডিয়াৰ কোনো কোৱা নাই প্ৰেছ কনফাৰেন্স এখনৰ কথাও কোৱা নাই বাট এজ পাৰ নিউজ মানে কনফাৰ্ম নিউজ দে হেভ লষ্ট অলমষ্ট 10 এয়াৰক্ৰাফ্ট কিন্তু সেই কথাটো that is the difference between a credible information and misinformation defense minister কৈছে কি আমি 5খন ৰেফেল হেৰি কৰিছো যেতিয়া খুটে কয় বলে কোট পাইছে বলে social media when social media is no this thing so they will be doing this thing and we ceasefire is on but they will start firing because maybe the army people they want to keep it and with this excuse only they will bring down the civilian government and take over military আমাৰ প্ৰথম কথা প্ৰিসাইজ আৰু প্ৰপৰ্চনেট এটা হৈছে কি তাৰ পাছতো এটো বিশ্বাস কৰিব পৰা যথেষ্ট থল হৈছে যে তেওঁলোকৰ আমাৰ সংবাদমেলসমূহত কোৱাৰ হিপাৰে অলপ ডেমেজ হৈছে অলপ বা বহুখিনি ডেমেজ হৈছে তো তেওঁলোকৰ সেইখিনি আমাৰ চৰকাৰে আন্তঃৰাষ্ট্ৰীয় বিষয় আভ্যন্তৰীণ বিষয় অন্যান্য কাৰণত বা কৌশলগত বিষয় হিচাপে সব কথা আমাৰ সংবাদমেলত কৈ দিছে নিচিনা লগা নাই এনেকুৱা নহয় যে দিনটোত যিমান কৰিছে 100% কৈছে 10% 2% 3% কৈছে বাকিখিনি কোৱা নাই আৰু নাই কোৱা আমি সুধি নাথাকো ভাবিও নাথাকো হয় বুলিও নকওঁ নহয় বুলিও নকওঁ কিন্তু আমাৰ আস্থা আছে যে আমাৰ যথোপযুক্ত উত্তৰ দিছে হয় কিন্তু আজি যদি আপুনি যদি সোশ্যাল মিডিয়া চাই পাকিস্তান দিস ইজ ফার্স্ট টাইম ইট হ্যাজ হ্যাপেন্ড প্রথম কথা হল হিয়তৰ Twitter jitu asil agor jitu bondo hoy asil eta khuli dise etia now you can get the messages in X from Pakistan so aji joakali aru ajir bhitorot there are a large number of videos which have been uploaded from Pakistan about their problem number 1 number 2 disinformation jitu Dev sabe koisil that disinformation too is a matter of policy in Pakistan. It has happened from 1948 onward. They have used this disinformation every time and they have always managed to give a shortfall kind of a thing. Eta kotha. 2 number kotha to hol je a neighbor kotha to jitu ulaisil moi bhabu je neighbor jodi amar beya hoy tenole amar kane problem hoy. Democracy jodi na thake aji America Pakistanot আমি কেনেকৈ হিয়তৰ লগত কথা পাতিম কিভাবে কথা পাতিম কোনি কথা পাতিব কাৰণৰ কথা পাতিব আজি নিউক্লিয়াৰ যেটো বাটনটো আছে can you tell me কাৰ হাতত আছে হিয়তৰ who has this is it Munir or is it Sharif so এইবিলাক কথাবিলাকৰ কাৰণে ৰোগ ষ্টেটৰ কাৰণে this becomes a problem to us আজি হয়তো নাই হিয়তে টেকটিক্যাল নিউক্লিয়াৰৰ কথা কয় যেটো মানে 0.5
6.1 মেগা দিছ থিং সিহঁতে কয় যে আমি এটা বম এটা পেলাই দিম ক'ৰবাত এটা পেলাই দিম সেইটো কিন্তু সিহঁতে কৰিব পৰা এটা শক্তি আছে যিকোনো মানুহ এজনে কৰিব পাৰে সেইকাৰণে উই কেনট হেভ এ ৰোগ ষ্টেট নেক্সট টু আৱাৰ কাণ্ট্ৰি নিউক্লিয়াৰ বমৰ ক্ষেত্ৰত এই অভিজ্ঞতাৰ পৰা যিটো আমাৰ মিলিটাৰী এক্সপাৰ্টসকলে কৈছে যিবোৰ হয়তো সংবাদ মাধ্যমত কোৱা নাই বা পেপাৰত লিখা নাই কিন্তু আমি কথা বতৰা পাতোঁতে যিটো গম পাইছোঁ তাৰ আমাৰ গোহাঁই ডাঙৰীয়াই শুদ্ধকৈ ক'ব পাৰিব এয়াৰ ছুপ্ৰিমেচি আজি আমাৰ ইমান অৱস্থাত আহিল তেওঁলোকে যদি ভাবে যে নিউক্লিয়াৰ এটা নিক্ষেপ কৰোঁ তেওঁলোকে যদি সাজু কৰে আৰু মাৰেও আকাশ মাৰ্গত 2-3 কিলোমিটাৰ 4 কিলোমিটাৰমান ওপৰলৈ অহালৈ তেওঁলোকৰ টেৰিটৰীৰ পৰা আমাৰ ইয়াৰ পৰা ৰিয়েকশ্যন হ'ব আৰু তেওঁলোকৰ টেৰিটৰীতে পৰি তেওঁলোকৰে আটাইতকৈ বেছি ডেমেজ হোৱাৰ সম্ভাৱনা বেছি থাকিব মই বায়ু সেনা বাহিনীৰ বিষয়ে বিশেষ নাজানো আৰু কিমানলৈকে কথাখিনি ক'ব পাৰোঁ সেইটোও নাজানো কিন্তু গোহাঁই ডাঙৰীয়া যিহেতু একদম ডাইৰেক্ট মানে সেই ঠাইৰ মানুহ কিন্তু এইটো এটা কথা এইবাৰ সকলোৱে কৈছে যে 20 মিটাৰ ওপৰলৈ উঠিলে আমাৰ S-400 সুদৰ্শন চক্ৰ ছিষ্টেমে গম পায় যে S-400 যদি 20 মিটাৰ ওপৰলৈ উঠিলেই গম পায় তেওঁলোকৰ যিকোনো এৰিয়েল ভেহিকল তেনেহ'লে নিউক্লিয়াৰ লৈ উঠিব আমাৰ কিমানখন S-400 গম পাব আৰু সেইখিনিয়ে আমাৰ কমাণ্ড হেডকোৱাৰ্টাৰ পৰা কিমানক ফায়াৰ কৰি তাতে পেলাই দিব লাগিব আৰু এটা কথা গতিকে নিউক্লিয়াৰ ৱেপন আহি প্ৰথমতে পোৱাৰ আগতে এনেকুৱা কথা আছে কিন্তু নহওক আৰু আমি নিউক্লিয়াৰ নহয় কিন্তু আৰু এটা কথা এটা মই ক'ব পাৰোঁ যে আজি যিটো এয়াৰ ডিফেন্স চিষ্টেম ইণ্ডিয়াত আছে সেই দ্যাট হেজ বিকাম অপাৰেশ্যনেল নট ভেৰি লং বেক এবাউট 4-5 years back এতিয়া right from the Kashmir to if not till Kanyakumari at least in Maharashtra Bombay it is a seamless organized that mane there is no gap gotike anything happens getting airborne from Pakistan would be detected and apni jitu khore 20 meters 30 feet gotike there is no chance that drone hok plane to Nwari, every item will be detected and every item accordingly one is first detection okay that presenting an identification and therefore destruction hey how will this next step the detection of identification which weapon will take current you take a drone is not detected by not destroyed by S-400 is too big these are taken by short কিন্তু এবাৰ সেইটো কথা মই শুনিব পাৰিলোঁ আমাৰ মানে সেনা বাহিনীৰ আমাৰ ইমান দক্ষতা আছে 100% ড্ৰোনে টেকনলজিৰে ডেষ্ট্ৰয় হোৱা নাই বহুতখিনি মেনুৱেল মানুহে মানে মই কথা কৈছোঁ যেনেকৈ বহুত আহিছে কি আমাৰ সিহঁতে কৰি সিহঁতে আমাৰ যিবিলাক S-4ৰ মানে এমিনিশ্যন হেক কৰিছে দেটছ এ মিছ ইনফৰমেশ্যন কাৰণ আমাৰ যিবিলাক মানুহে এইবিলাক মেন কৰি আছে দে নো হোৱাট এই নহয় যে চিভিলিয়ানদের একো নহয় দে নো চ' ইফ দেয়াৰ এমটি ড্ৰোনছ আৰ কামিং অৰ নৰ্মেল ড্ৰোনছ আৰ কামিং all people are not stupid ki they will give fire as missiles so that's a misinformation and people should know similarly like this we have accepted a ceasefire it's not that we know them and not like Prithviraj Chauhan ki we leave them free we are alert we have just given them a chance chalo dekho it kya karta hai now if they have fired we will be firing back এটা আপনি ভাল কথা কৈছে পানী পথৰ ইন্টাৰনেশ্যনেল কমিউনিটি জীৱনতে আপন কৰাৰ পিছত চুক্তি কৰি আমি সন্ধি কৰি পেলাই গুচি যাবলৈ দিলো পিছৰ পৰা সেই পৃথ্বীৰাজ we are not Prithviraj Chauhan now পৃথ্বীৰাজ চৌহান নহয় যে পিছৰ পৰা আমাৰ বুকু চুৰি that has to be understood main thing and so and like we are not doing it because the international community has said no Modi must have planned and it's not that they are not going to be forced you have seen in the time of when the Russian oil was being bought by us everybody was shouting ki we will do this thing we did not he just said ki you climb the nearest gum tree we will do what we want so if Modi has accepted this ceasefire I'm quite sure he's got in his mind what he has to do because now he has to also agree to others also we cannot say ki kisi ka baat nahi sunenge we have to listen to everybody in the meantime we know what is to be done our limited aim was to give Pakistan a kick and that has been given I don't think anybody ever imagined ki India will fire like this go not only cross the earlier we never even crossed the LOC in 1998 Vajpayee gave clear order even Air Force won't cross the LOC but now LOC is between only India and Pakistan IB when you violate IB
that is a very grave crime at international level. law, But this time we have violated the IB, we have gone across and kicked the hell out of them. So if we have done this, Pakistan knows कि Modi से पंगा लेना, it's better to avoid that. And that lesson they have learned कि ये मोदी जो बोलता है करता है, जो नहीं बोलता है वो भी करता है, बोलता कुछ है और करता कुछ है. बोला कि पानी बंद कर देंगे, लेकिन पानी खोल दिया, फ्लड हो गया, फिर बंद कर दिया. So they know कि मोदी के साथ पंगा नहीं लेना है. And if he has accepted the ceasefire, that means he has achieved his aim. And he, but ये नहीं कि अभी सो जाएंगे. He is ready and he has told people कि कुछ करते ही ठोक देंगे. আমি চৰ্চা কৰি থাকিম এটা সব ভিডিঅ' লৈছে ভিডিঅ'ৰ পিছত ঘূৰি আহিম কোনটো কোনোবা এটা দেখুৱাচোন মাত্ৰ মাইথন ষ্টিলহে দিব ঠিক আছে নে ষ্ট্ৰং মানে মাইথন ষ্টিল কোনটো জন্মদাত্ৰীৰ আশীষ লৈ দেশ মাতৃৰ সেৱালৈ ওলাল এজন জোৱান ভাৰত পাকিস্তানত যুদ্ধৰ দামামা যুদ্ধৰ বাবে সাজু নলবাৰীৰ CRPF জোৱান এমাহৰ ছুটি আধাতে সামৰি ওলাল যুদ্ধলৈ দামোদৰ ৰাজবংশী বিগত 20 বছৰৰো অধিক সময় দেশমাতৃৰ সেৱাত নিয়োজিত হৈ আছে নলবাৰীৰ দেহজাৰীৰ এইজন CRPF জোৱান এমাহৰ ছুটিলৈ ঘৰলৈ আহিছিল দামোদৰ কিন্তু যুদ্ধৰ দামামা বাজি উঠাৰ লগে লগে বাতিল হ'ল তেওঁৰ ছুটি নিৰ্দেশ আহিল 24 ঘণ্টাৰ ভিতৰতে কাশ্মীৰলৈ যোৱাৰ নিৰ্দেশ পোৱাৰ লগে লগে পলম নকৰি যুদ্ধলৈ বুলি ওলাল দামোদৰ ৰাজবংশী বিচাৰিলে সকলোৰে আশীৰ্বাদ কালি মোৰ হঠাৎ ফোন আহিছে যে আমাৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ আৰম্ভ হৈছে গতিকে মই যাব লাগে যেনেকৈ নহওক মোক 24 ঘণ্টা সময় দিছে তে এতিয়া মই যাবলৈ ওলাইছোঁ কাৰণ মই CRPFত চাকৰি কৰোঁ মোৰ বেটেলিয়ন হ'ল 98 বেটেলিয়ন জম্মু কাশ্মীৰ কাশ্মীৰ হ'ল মোৰ কুপৱাৰা ডিষ্ট্ৰিক্ট পাকিস্তান সীমা এতিয়া মই ছুটি মানে কি শেষ হোৱাই নাই ছুটি এৰি মই যাব লগা হ'ল কাৰণ আগতে দেশৰ সেৱা পিছতে আপোনাৰ ঘৰৰ যেটা মই আপোনালোকে আশীৰ্বাদ কৰক বা ৰাজ্যে যাতে মোক আশীৰ্বাদ দিয়ে যাতে আমি সমাজৰ বা দেশখনৰ হয় যুঁজি যাতে দেশখনক উদ্ধাৰ কৰিব পাৰোঁ আৰু মই অতি সোনকালে যাতে ঘৰলৈ ঘূৰি আহিব পাৰোঁ মাতৃৰ আশীষ লৈ এইদৰে সামৰিক পোছাকতে দামোদৰ ওলাল কাশ্মীৰলৈ অশ্ৰুসিক্ত নয়নেৰে পৰিয়ালে বিদায় দিলে দেশক সেৱা কৰিবলৈ পত্নী কন্যা মাতৃয়ে আৱৰি থকা পৰিয়ালটোৰ সৈতে সময় কটাবলৈ আহি আধাতে সামৰিলে ছুটি কাৰণ এওঁলোক হৈছে দেশৰ অতন্ত্ৰ প্ৰহৰী যাৰ বাবে গৌৰৱান্বিত আমি প্ৰতিগৰাকী নিপাত যাওক সন্ত্ৰাসবাদী পেহেলগামৰ নিহতই পাওক শান্তি ভাৰতীয় সেনাৰ পক্ষত প্ৰতিপলে আছে দেশবাসী নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 22 এপ্ৰিলৰ পেহেলগাম কাণ্ড কেন্দ্ৰ কৰি ভাৰত আৰু পাকিস্তানৰ মাজৰ সংঘাতে এতিয়া যুদ্ধৰ ৰূপ ধাৰণ কৰিছে ধাৰাবাহিক আক্ৰমণ প্ৰত্যাক্ৰমণ চলিছে আৰু এনেকুৱা এটা পৰিস্থিতিত ভাৰত পাকৰ এই উত্তেজনাৰ মাজতে ভাৰতত চলি থকা 18 সংখ্যক IPLৰ বাকি থকা মেচসমূহ বাতিল কৰাৰ সিদ্ধান্ত লৈছে ये BCCI ने निर्णय लिया है कि IPL को अभी फिलहाल 1 सप्ताह के लिए स्थगित किया गया है उसके बाद जो स्थिति है उसका जायजा लेके सरकार से विचार विमर्श करके जो हमारे स्टेक होल्डर्स हैं फ्रेंचाइजी और ब्रॉडकास्टर सबसे बात करके नए शेड्यूल की घोषणा की जाएगी হয় BCCI সিদ্ধান্ত গ্ৰহণ কৰিছে বাকি থকা মেচসমূহ বা খেলসমূহ স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে খেলুৱৈসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে BCCI IPL 2025ৰ বাকি থকা খেল বাতিল নিৰাপত্তাৰ খাতিৰত বাতিল IPLৰ বাকি থকা খেলসমূহ উল্লেখযোগ্য যে 18 সংখ্যক IPL মেচ অহা 25 মেত ফাইনেল অনুষ্ঠিত হোৱাৰ কথা আছিল কলকাতাত
শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি BCCIয়ে সদৰি কৰিছে এই সিদ্ধান্তৰ কথা। উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে IPL মেচ চলি থকাৰ মাজতে ষ্টেডিয়াম উৰুৱাই দিয়াৰো ভাবুকি দিছিল কোনো অখ্যাত সন্ত্ৰাসবাদীয়ে। গতিকে বিভিন্ন দিশ চালি জাৰি চাই অৱশেষত BCCIয়ে ল'লে এই সিদ্ধান্ত। বিদেশী তাৰকা খেলুৱৈৰে সমৃদ্ধ প্ৰতিটো দল যি নেকি IPL ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই ৰোমাঞ্চকৰ মেচসমূহ সমগ্ৰ বিশ্বৰ দৰ্শকে উপভোগ কৰি আছে। ভাৰতত অনুষ্ঠিত হৈ থকা এই IPLৰ মেচসমূহক লৈ সমগ্ৰ বিশ্বজুৰি IPLৰ উন্মাদনা অব্যাহত আছিল। কিন্তু শেহতীয়াকৈ পেহেলগাম কাণ্ডৰ প্ৰতিশোধ কল্পে ভাৰতে অপাৰেশ্যন সিন্দুৰ আৰম্ভ কৰিলে আৰু তাৰ পিছত পাকিস্তানে যোৱা 8 মেত ভাৰতৰ ওপৰত যি আক্ৰমণৰ চেষ্টা চলালে তাৰ প্ৰতি লক্ষ্য ৰাখি BCCI ল'লে এই সিদ্ধান্ত। BCCI লোৱা এই সিদ্ধান্তক আদৰণি পিছত স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ আৰু আটাইতকৈ সুদূৰ প্ৰসাৰী হ'ব পৰা খবৰটো, পাকিস্তানে জম্মু আৰু কাশ্মীৰ সীমান্তত যুদ্ধবিৰতি ভংগ কৰিছে আৰু গুলীবৰ্ষণ কৰিছে। আৰু ইয়াৰ প্ৰত্যুত্তৰ দিবলৈ ভাৰত চৰকাৰে সীমান্ত সুৰক্ষা বাহিনীক কৰ্তৃত্ব প্ৰদান কৰিছে, পূৰ্ণ কৰ্তৃত্ব। ইয়াত দুটা প্ৰথম কথা ইয়াত সোমাই আছে। এটা কথাটো হৈছে যে প্ৰত্যক্ষভাৱে ইয়াত সেনাবাহিনীয়ে আমাৰ সশস্ত্ৰ সেনাবাহিনীয়ে আমাৰ ইয়াত প্ৰত্যুত্তৰ এতিয়ালৈকে দিয়া নাই। হয়তো সেই আমাৰ সেনাবাহিনী এতিয়াও নিয়োজিত হ'ব পৰা পৰ্যায়ৰ বা সিমান ইণ্টেনচিটিৰ সেই পৰ্যায়ৰ আক্ৰমণ হোৱা নাই, প্ৰথম কথা। হয়তো আক্ৰমণৰ পৰ্যায় তাতকৈ কম। দ্বিতীয় কথাটো হ'ল যে সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আছে। আমাৰ হাতত যিকেইটা খবৰ আছে মই গোটেই খবৰকেইটা এটা এটাকৈ ক'ব বিচাৰিছোঁ। পুনৰ সীমান্তত যুদ্ধবিৰতিৰ উলংঘা, 3 ঘণ্টাও ৰ'ব নোৱাৰিলে নিজে যুদ্ধবিৰতিৰ প্ৰস্তাৱ দি ৰাজৌৰি বাৰামুলাত 2-3টা বিস্ফোৰণৰ শব্দ শুনা গৈছে। জম্মুৰ আখনুৰ আৰু পুঞ্চ সীমান্ততো এনেধৰণৰ ঘটনা সংঘটিত হৈছে। জম্মু কাশ্মীৰৰ উধামপুৰত ড্ৰোন দেখা গৈছে আকাশত। সীমান্তত যুদ্ধবিৰতি উলংঘা 3 ঘণ্টাও নহ'ল আৰু নিৰ্লজ্জ পাকিস্তানৰ এনেধৰণৰ কাণ্ড। আমাৰ ফালৰ পৰা কি কি ব্যৱস্থা লোৱা হৈছে, এখন চহৰত মই নামটো খন্তেক সময়ৰ পিছতে আমি ক'ম, এখন চহৰত ষ্ট্ৰীট লাইটবোৰ কেৱল মাত্ৰ নুমুৱাই দিয়া হৈছে। তাৰ বাহিৰে বাকী সম্পূৰ্ণ ব্লেকআউট ঘোষণা কৰা হোৱা নাই। আৰু সীমান্তত BSFে এবাৰ কামান চম্ভালিছে, BSFে উত্তৰ দিছে, প্ৰত্যুত্তৰ দিছে। আৰু এতিয়ালৈকে আমি এই কথা যাৱতীয় যি মুখ্য কাৰ্যালয়সমূহ আছে তাৰ পৰা News 18 নেটৱৰ্কে নিশ্চিত কৰিছে যে BSFৰ সম্পূৰ্ণ নিয়ন্ত্ৰণত আছে। BSFে যথাযথ আৰু উচিত প্ৰত্যুত্তৰ দিছে। আৰু শ্ৰীনগৰ বিমানবন্দৰৰ ওচৰত বিস্ফোৰণৰ শব্দ, জম্মুৰ বিভিন্ন ওচৰতো 2-এটা শব্দ শুনিবলৈ পোৱা গৈছে। আৰু বাৰামুলা, জম্মু, শ্ৰীনগৰত এতিয়া ব্লেকআউট ঘোষণা কৰিছে। এই মুহূৰ্তৰ খবৰ, ব্লেকআউট ঘোষণা কৰিছে। আৰু শ্ৰীনগৰ বিমান ঘাটিত চাইৰেনৰ শব্দ শুনিবলৈ পোৱা গৈছে। অৱশ্যে শ্ৰীনগৰত পুনৰ বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে। জম্মুৰ বিভিন্ন স্থানতো বিস্ফোৰণৰ শব্দ শুনিবলৈ পোৱা গৈছে আৰু সেনা সক্ৰিয় কৰা হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু পাকিস্তানে শিক্ষা নলয় এই কথাটো নিশ্চিত। মই লেফটেনেণ্ট জেনেৰেল নিশিকান্ত ডাঙৰীয়াৰ ওচৰত গৈছোঁ। নিশিকান্ত ডাঙৰীয়া, চ' ceasefire violation again in Jammu Kashmir border. Unprovoked ceasefire violation from Pakistani side. Lieutenant General Nisikant. See, like, I'll put it this way, trusting Pakistan is a very difficult job. And as I had brought out in the beginning itself, they require massive punishment. And right from the time the nation was formed, they have been trying to cheat us. Like as I brought out in 47, 48, they sent the infiltrators in. 65, they sent infiltrators. Again, in 71, their whole almost army was captured, but we released. They're not thankful. They resorted to insurgency, terrorism in JNK. So trusting Pakistan is very, very difficult. That is why I have always insisted that they must be punished, because they are aware that they will receive only little punishment. The punishment must be so heavy that they cannot think of doing it again. They feel that they will get away with it. And that is why they have violated it again.
I really do not know what is their aim, but as I brought out, it appears to me General Munir had 2-3 aims. One was basically he's trying to unite Pakistan under the name of nationalism, but more than that is he himself wants to retain his power, and lastly, make sure that J&K does not return to normalcy, because Pakistan survives on instigating trouble in J&K. Thank you very much. Right, very true. But we must keep in our minds that there are 3 Pakistan. One is political Pakistan, urban Pakistan. Second is military Pakistan. And third is kind of run by the terrorist Akaz. So who is doing? What is their intention? I fully agree with you. Who is instigating whom? So ये एक बार ध्यान पे रखना पड़ेगा. You have vast experience of handling Pakistan. So you are the right person to kind of comment. You see, what is most surprising thing is the American Foreign Secretary rang up the Chief of the Army Staff before this venture of so-called stopping the firing. Imagine in our country, can we imagine some foreign power ringing up our army chief and not the defense minister or not the foreign secretary? So ideally, as a foreign secretary, he should have rang up the foreign minister. But that did not really happen. He rang up the chief of the army staff. And that means it is through the chief of the army staff all the negotiations were going on. Others are all, as you brought out, more or less for namesake. And another thing which we have to always remember is the so-called mujahideen, so-called terrorists, so-called all these Lashkar-e Toiba and Hizbul Mujahideen, they are considered as a strategic asset by the Pakistanis. And you saw the funeral. In the funeral, the whole Pakistani army, official, police had come up, and the terrorist has been draped in a Pakistani flag. So terror nation. How the nation is surviving. It's a terror nation, formally. We can call them a terrorist nation. So this terrorist, whom we call terrorist, is being given such a huge respect in Pakistan. Nowhere is anywhere is unthinkable, but it's only possible in Pakistan that he is being respected, and he really tries to control I have my doubt whether the civil administration is being able to run anything without the blessings of the military, and the involvement of terrorists in all aspects of life is well known. এই মুহূৰ্তত আমালৈ এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে. খং ক্ৰোধ স্পষ্ট হৈ পৰিছে উমৰ আব্দুল্লাৰ, জম্মু কাশ্মীৰৰ মুখ্যমন্ত্ৰীৰ. তেওঁ কৈছে যে হোৱাট দ্য হেল জাষ্ট হেপেন টু দ্য চিজফায়াৰ, এক্সপ্ল'শ্যনছ হাৰ্ড এক্ৰছ শ্ৰীনগৰ. এটা বৰ চিফ মিনিষ্টাৰৰ মুখ্যমন্ত্ৰীৰ এনেধৰণৰ বক্তব্য. সেনা সক্ৰিয় হৈছে আৰু আমাৰ হাতত শেহতীয়া কেইবাটাও আপডেট আছে. মই প্ৰথম যিকেইটা মূল আপডেট আছে সেইকেইটা মই যদি ক'ব পাৰোঁ যে আমাৰ এণ্টি ড্ৰোন মেকানিজিম ইতিমধ্যেই সক্ৰিয় হৈ আছে আৰু ড্ৰোনৰ যি গতিবিধি দেখিবলৈ পোৱা গৈছিল সেয়া সম্পূৰ্ণৰূপে নিষ্ক্ৰিয় কৰা হৈছে. বাৰামুলাত ব্লেকআউট কৰা হৈছে, ব্লেকআউট শ্ৰীনগৰত কৰা হৈছে, পাঠানকোটত কৰা হৈছে, বৈষ্ণোদেৱী মন্দিৰ ব্লেকআউট কৰা হ'ল. এই মুহূৰ্তত বিস্ফোৰণৰ সময়ৰ আমাৰ হাতত কেইবাটাও ভিডিঅ' আছে জম্মুৰ পৰা কাশ্মীৰৰ পৰা. ভিডিঅ'কেইটা মই চলাবলৈ অনুৰোধ কৰিলোঁ. শ্ৰীনগৰৰ এটা আমাৰ অসামৰিক ঘৰৰ পৰা বিস্ফোৰণৰ সময়ত লোৱা ভিডিঅ' আছে. গতিকে পাকিস্তানে কেতিয়াও শিক্ষা নল'লে এই কথা স্পষ্ট. উমৰ আব্দুল্লায়ো এই বিষয়টো লিখিছে. নিশ্চিতভাৱে যুদ্ধবিৰতিক লৈ প্ৰশ্ন উঠিব এতিয়া. আৰু এটা গুৰুত্বপূৰ্ণ কথা যে যি সময়ত এই ঘটনা সংঘটিত হৈ আছে সেই সময়ত আমাৰ দেশৰ প্ৰধানমন্ত্ৰী
এই সম্পৰ্কত সিদ্ধান্ত ল'ব পৰা সকলো মানুহৰ সৈতে আজিৰ বৈঠকখনত আমাৰ ছাৰ্ভিচৰ মুৰব্বীসকল তিনিটা ছাৰ্ভিচৰ CDS আমাৰ প্ৰতিৰক্ষা বিভাগৰ মুৰব্বী বিদেশ পৰিক্ৰমা বিভাগৰ মুৰব্বী আৰু আমি জনামতে আৰু IB মুৰব্বী সকলো সংযুক্ত হৈ আছে গতিকে ইয়াৰ এপ্ৰপ্ৰিয়েট উত্তৰ হ'ব নিশ্চয় আমাৰ এক্সপেক্ট কৰি আছে যে পাকিস্তানে সিজফায়াৰ বুলি কৈছে কি বা কৰে তো ঠিক নাই আৰু অলৰেডি সিহঁতে কি কৰিলে কি আমাৰ ৰিয়েকশ্যন হ'ব লাগে সেইটো অলৰেডি আই এম কোৱাইট চিয়'ৰ এণ্ড নট দ্যাট সিজফায়াৰ মিনছ আৱাৰ থিংছ আৰ নট এক্টিভ উই আৰ এক্টিভ অনলি থিং উই ওৱন্ট গো ফাৰ্ষ্ট এণ্ড এটেক দেম আমি আঙুলিৰে টিগাৰটো টিপা নাই উই নো টিগাৰলৈকে হাত ঠিকে আছে কি they may come anytime and we are ready for that আমি সাজু আছো হেমন্ত পাংগিং ডাঙৰীয়া আপুনি এটা কথা কৈছিল যে পাকিস্তানৰ পৰা এই মানে আশা কৰি লাভ নাই আপুনি কোৱাটোৱে প্ৰমাণিত হৈছে এই কথাটো কৈছিলো কিন্তু মই এতিয়া এটা দুটা মানে সিনিয়ৰ পেনেলিষ্ট বহুত ভাল কথা কৈছে আৰু কিন্তু আই ৱান্ট টু ক্লেৰিফাই না মই মানে ক্লেৰিফাই কৰিব বিচাৰিছো এনেকুৱা সিচুৱেশ্যন আছে জম্মু কাশ্মীৰত আধাটো LC আধা IB আধা বৰ্ডাৰ আধা LC লাইন অফ কন্ট্ৰল এতিয়া যি ঘটনা হৈ আছে এতিয়া ৰাইট নাও that is happening in LC হৈ আছে LC sector no there's some kind of madness in that মানে পাগলপন্থী আছে কিন্তু see somebody said na kunubai koisile ki jodi IB par kore tetia war hoi jay IB to daily par kori ase yoti mane civil dress par kori ase tunnel banai ahi ase still we don't consider it war so amar mane present government bahut bhal action lole for the first time iman bosorot মানে মই দেখিছো মানে ইমিডিয়েট অ্যাকশন ইনসাইড পাকিস্তান লইছে এন্ড এয়ার ফোর্সে বহুত ভাল কাম কৰিলে আৰু এটা উল্লেখ কৰিব পৰা কাৰণে মই মাজতে কৈছো আজি আৰু এটা ডাঙৰ সিদ্ধান্ত লৈছে এতিয়াৰ পৰা যিকোনো ধৰণৰ এক্ট অফ টেৰৰ এক্ট অফ ওয়াৰ বুলি গণ্য কৰা হ'ব যিকোনো ধৰণৰ আই ডোন্ট নো হাউ ডু ইউ ডিফাইন এক্ট অফ ওয়াৰ ইউ সি দ্যাট ইটসেলফ ইজ কনফিউজিং এক্ট অফ টেৰৰ হাউ ডু ইউ ডিফাইন দ্যাট সো দ্যাট ইজ গোইং টু বি এ বিগ প্রবলেম act of terror mane for example eta kashmiri mane eta fojing marile tetia ki that is that act of terror how would you consider it act of terror army installation defense personnel amar vital aerial or jikono dhoroner security anything army movement যিয়ে নকৰক এইবোৰ কাম যদি কৰে তেনেহলে এতিয়াৰ পৰা এক্ট অফ টেৰৰটোক এক্ট অফ ওয়াৰ হিচাপে কৰা হ'ব আৰু তাৰ যিটো ট্ৰিটমেন্ট হ'ব এক্ট অফ ওয়াৰৰ যিটো ৰিটেলিয়েশ্যন সেই ডিগ্ৰীত কৰা হ'ব ওকে মই মানে এই কথাটো বুজিলো কিন্তু আপুনি কেনেকুৱা ৰিটেলিয়েট কৰিব এক্ট অফ ওয়াৰত যিমান ৰিটেলিয়েট হয় you know it is lot of things are easier said than done you know it is very difficult on ground it's not easy তো মানে আমি যে কৈ আছো আমাৰ এডি এনেকুৱা কভাৰ কৰে এনেকুৱা কৰে আৰু দাদু সোমাই যাব আমাৰ বৰ্ডাৰত ফেন্সিং আছে ইলেক্ট্ৰিসিটি লগাই ৰাখিছে তাৰপৰাও পাৰ কৰি আহে সো এনেকুৱা মানে সিচুৱেশ্যন ইজ নট ভেৰি গুড আৰু এনেকুৱা পাহাৰ আছে খাড্ডা আছে নদী আছে ক'ত ফেন্সিং কৰিব পাৰে কেতিয়াবা বৰষুণ পৰি যায় বৰষুণ পৰিলে লাইট ইলেক্ট্ৰিফিকেশ্যন ভালকে নহয় তেতিয়া সোমাই যায় আৰু এই কিবা কি কয় এইটো কি লেডাৰ ইউজ কৰি পাৰ কৰি জাম মাৰি আহি যায় বহুত আছে they keep coming now I want to historically আজিৰ পৰা 10 বছৰ 20 বছৰ বা 5 বছৰ আগৰ পাকিস্তান আৰু আজিৰ পাকিস্তানৰ সমস্যা আছে মই খা খবৰ কৰিলো বা এটা হিচাপ নিকাচ কৰি খুদিলো যে এই আমিতো গুলি ফুটাম বা আমি আক্ৰমণ কৰিম আৰু টেৰৰ লঞ্চপেড বা হেডকোৱাৰ্টাৰত কৰিম হেতু তেওঁলোকে জানে তাৰ পাছতো ভালে সংখ্যক কিয় পলাই নগল তে পলাই কিয় নগল দুটা উত্তৰ দিলে এটা কথা হৈছে যে আৰবান পাকিস্তানৰ বেছিভাগ মানে ডাঙৰ নগৰত কসমপলিটান টাউনশ্বিপত সন্ত্ৰাসবাদী সিমান আগৰ নিচিনা সাপোৰ্ট নাপায় দ্বিতীয় আটাইতকৈ ডাঙৰ কথা তেওঁলোক আগতে গিলগিট বাল্টিস্তান বা খাইবাৰ পাখতুনখাৰ ফালে গুচি গৈছিল আকৌ অলপ দিনৰ পিছত বৰ্ডাৰলৈ গুচি আহিছিল এতিয়া তেওঁলোকৰ বাবে সেই সেফ হেভেনবোৰ 100% বন্ধ মানে আজি গিলগিট বেলুচিস্তানলৈ যাব নোৱাৰে খাইবাৰ পাখতুনখাৰ যাব নোৱাৰে সকলোৱে জানে তৰাবৰা এটা সময়ত কেনেকুৱা আছিল বিন লাডেনৰ ঘাটি আছিল আজি তৰাবৰা পুনে তেহৰিকি তালিবান পাকিস্তান
আৰু আফগানৰ পৰা যি শাসনত আছে ৰুলিং তেওঁলোকৰ দখলত আছে গতিকে সেই এন্টি পাকিস্তান নাও দে আৰ এন্টি পাকিস্তান আৰু তেওঁলোকে মাৰিছে কালি 22টা মানুহ মাৰিছে আজি ৰাতিপুৱা 9টা মানুহ মাৰিছে কালি আপোনাৰ বেলুচিস্তানত মাৰিছে আজি মোটামুটি সবকে ওলাই আহিবলৈকে গৈছে গতিকে পাকিস্তানত এটা বিপদ হৈছে গতিকে এতিয়া যদি আমাৰ সেইকাৰণে কৈছোঁ যে এই যে বিপদটো সিহঁতৰ হৈছে নহয় এই কথাটো একদম দেখা পোৱা গৈছে ইট ইজ সিং নাও দিছ ইজ দ্য টাইম শেষ নিশ্চয় এই মুহূৰ্তৰ উধমপুৰৰ হয় দিছ ইজ দ্য টাইম ৱেন উই শুড হেভ গন ইন মই এতিয়াও কওঁ মানে sure definitely please what Sahel said I have a observation he is very right we want to go অসমীয়া নহয় ক'লে আচ্ছা আমি যাব খুজিছোঁ আমি যোৱাটো ভালো কিন্তু যোৱাৰ লগে লগে যুদ্ধ হ'ব এতিয়া আমি যুদ্ধ কৰিছোঁ লিমিটেড উইদাউট গোয়িং ইন যদি আমি যুদ্ধ হয় তেতিয়া যুদ্ধ হ'লে কি হ'ব তাত প্ৰব্লেম আছে মানুহ মৰিব পইচা যাব বহুত ৰিচোৰ্চেছ যাব আৰু এই অলপ চলপ নহয় গ'লে আমাৰ যি এতিয়া আমি এটা ইণ্ডিয়া ডেভেলপ হৈ আছোঁ দেয়াৰ উইল বি এ ব্ৰেক মানে সেইটো ব্ৰেক লাগি যাব এণ্ড মোদীয়ে সেইটো বিচৰা নাই যিখিনি কৰিব লাগে তেওঁ আগতে কেলকুলেট কৰি লয় যেনেকৈ এতিয়া সকলোতে সেইদিনাখনে হেৰিবিলাক টেৰৰিষ্ট চাইটবিলাক কৰিছে সেইটোৱে বিৰাট ডাঙৰ কথা আছিল গতিকে এতিয়াও যি কৰিব এই চিধাই আমি মানে পথতকৈ আটাইতকৈ ডাঙৰ সমস্যা হ'ল আমি গৈ কৰিম কি গ'লো যেনিবা কিছুমান মানে আৱেগৰ বশৱৰ্তী অখণ্ড ভাৰত ইত্যাদি কথা কৈছে কাইলৈ আপুনি যদি অখণ্ড ভাৰতো কৰেও লৈ পেলাই মাছুদ আজহাৰ আৰু হাফিজ ছয়ীদক তেওঁলোকক আপুনি প্ৰথমতে দিব লাগিব পলিটিকেল প্ৰিজনাৰ মৰ্যাদা আৰু তাৰপিছত তেওঁলোক ভাৰতৰ নাগৰিক হৈ তেওঁলোক আমাৰ অংশীদাৰ হৈ পেলাই তেওঁলোক আমাৰ লগত থাকিব আৰু ভিতৰতে কৰিব গণ্ডগোলটো আৰু পলিটিকেল প্ৰিজনাৰ কৰিব লাগিব এই যে অসমত যে কৈছিল লৰকে লেংগে পাকিস্তান 42 চনত যে 47 চনত যে দাঙ্গা কৰিছিল আৰু কিছুমান আমাৰ অসমৰ মানে নোৱাখালীটো আমাৰ লগতে আছিল নহয় আমাৰ ইয়াতো কৰিছিলে তেওঁলোকৰ অলপ পলিটিকেল প্ৰিজনাৰ হ'ল অলপ দিন লুকাই মুলাই থাকিলে পিছত পলিটিক্সলৈ আহিলে আৰু বহুত কাহিনী আছে গতিকে সকলো কাইলৈ আমি যিকোনো ধৰণৰ কৰিলে সেইটো ভাবি লৈ যাব লাগিব মই নাযাবলৈও কোৱা নাই প্ৰশ্ন এটা আছে আমাৰ আৰু কম্পিটেণ্ট অথৰিটি সেইবোৰ প্ৰশ্ন তেওঁলোকৰ মনতো আছে আমি সদায় ভাবিছিলোঁ আমাৰ মই যেতিয়া কাৰ্গিলত আছিলোঁ মানে কাৰ্গিল যুদ্ধৰ আগতে আছিলোঁ তেতিয়া আমাৰ অফিচাৰ এজনে কৈছে ভাল হ'ল কি পিঅ'কে আমাৰ লগত নাই কিয় ছাৰ পিঅ'কে হ'লে আমি আৰু আগত গৈ থাকিব লাগিল হয় ইয়াতে আমাৰ মেইনটেনেঞ্চ ইমান প্ৰব্লেম তেতিয়াতো ৰাস্তা ঘাটো বেয়া আছিল যদি নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্সত বা তাৰ আগত আমি যাব লাগিল হয় পিঅ'কেত যাব লাগিলে আমাৰ আৰু দুদিন বেছি লাগিলে তাত গৈ পোৱা মোৰ কথাটো কি আছিল চি ইন পাকিস্তান দেৰ আৰ 4 প্লেচেছ 4 সিন্ধ পাঞ্জাব বালুচিস্তান এণ্ড গিলগিট এণ্ড অল দিছ 4 প্লেচেছ এতিয়া কেনেকুৱা হৈছে সিহঁতৰ মাজত কাজিয়া বালুচিস্তান ইজ গয়িং আউট Pakistan has this thing from Afghanistan. Gilgit is not staying with this thing. Only Punjab is the real Pakistan. আৰু পাঞ্জাবত ইমৰান খানৰ সাপোৰ্ট বেছি আছে পাঞ্জাবী বৰ্তমান সিস্টেমটোৰ কাৰণে বিপদ এটা কথা আছে পাঞ্জাবত মানে পাঞ্জাব এণ্ড সিন্ধত মানে দেখা গৈ ইমৰান খানৰ সাপোৰ্ট আছে কালি ৰাস্তাত পৰহি ৰাস্তাত যিবোৰ পাকিস্তানী ওলাই আহিছে ইমৰান খানৰ সাপোৰ্টত পাঞ্জাব আৰু সিন্ধত ওলাই আছে কাৰেক্ট এতিয়া কথা হ'ল কি জানে আমি যদি সেই কামটো যদি কৰিব পাৰিলোহেঁতেন বালুচিস্তানক আমি ফ্ৰী কৰাই দিব পাৰিলোহেঁতেন বা সিন্ধক আমি ফ্ৰী কৰাই দিব পাৰিলোহেঁতেন তেতিয়াহ'লে আমাৰ প্ৰব্লেমটো ফ্ৰী হ'বই হয় লেফটেনেণ্ট জেনেৰেল নিশিকান্ত Yeah, you are audible. Please continue. Or hi, Hemanto Panging Nagoria, Colonel Hemanto Panging. যদি আমি ভাবো কি বালুচিস্তান ফ্ৰী হৈ যালে মানে এইবোৰ টেৰৰিষ্ট এক্টিভিটি কম হৈ যাব উই আৰ টোটালি ৰং টেৰৰিষ্ট এক্টিভিটি বাঢ়ি যাব সব বাঢ়ি যাব why historically I'll tell you Pakistanor eta kiba organization ase SSG buli SSG Special Services Group eduk start korisile Major General A.O. Mitha মানে মুম্বাইৰ কিবা আছিলে আৰ্মি অফিচাৰ ব্ৰিটিছ ইণ্ডিয়ান আৰ্মিৰ আৰু বিয়া পাতিলে বঙালী ছোৱালী কেলকাতাৰ so he started SSG
Now, how the SSG was formed? Mane SSG kenekua mane on what was their policy? What was their concept? Kenekua mane hoti training kori bonile. So their first assumption was that they will be overrun by India. Mane India mane Afghanistan, up to Afghanistan, India, it will be called India. Then they will be overrun by the Chinese. Then they will be overrun by erstwhile mane USSR. Tetia mane Tajikistan, Uzbekistan ebur nasile. So what they have, their whole training is very good, very tough. But they are pagal, they are mad. That is the only problem with them. They are good. Yodor ki asile mane once they are overrun, how to start guerrilla movement, guerrilla warfare. They are masters of guerrilla warfare or master, Guruji. He karone iman bosor hol tetiao mane soli ase. The whole army is run by them. Even Parvez Musharraf was SSG. Can you imagine? The senior officers are SSG. So we are not dealing with chota mota cheese. We are dealing with very highly professional people and mad. But they are mad. Yeah. So we have to deal with them. পাগল উন্মাদ লোকৰ হয়তো আমাৰ মানে হেৰি আৰু উন্মাদৰ হাতত যেতিয়া শক্তি আৰু ক্ষমতা অস্ত্ৰ পৰে তেতিয়া আৰু বিপদজনক কথা কেপ্টেইন গ্ৰুপ কেপ্টেইন দেৱানন্দ গোহাঁই হয় সন্মুখলে বৰ মসৃণ নহয় পথ এই কথা স্পষ্ট কিন্তু আমি এটো কথাও চাব লাগিব যে যোৱা যদি আমি 30 বছৰ 35 বছৰ এনেকুৱা এটা ইতিহাস চাওঁ বা 50 বছৰ মানৰ হিষ্ট্ৰী ৱৰ্ল্ড অৰ্ডাৰ চাওঁ তেনেহলে কোনো দেশে কোনো সোভাৰেইন দেশক দখল কৰি লোৱা নাই আজি আপোনাৰ আমি যদি চাওঁ প্ৰথম আমি যদি ইৰাক ইনভেশন সিনিয়ৰ বছৰৰ দিনত তে তাত ইলেকশন পাৰ্টি গুছি গৈছে পিছৰ ইৰাক ইনভেশন আমেৰিকাৰ ইলেকশন পাৰ্টি গুছি গৈছে আফগানিস্তানলৈ আহিছে ইলেকশন পাৰ্টি গুছি গৈছে এবাৰ আফগানিস্তানৰ পৰা পিছৰবাৰ আছিল গুছি গৈছে তালিবানৰ পাৱাৰত হোৱাৰ বাহিৰে বেলেগ একো কৰিব পৰা নাই তালিবানে দখল কৰি লৈছে গোটে ৱৰ্ল্ড অৰ্ডাৰত কোনো কাৰো সোভাৰেইন টেৰিটৰি দখল কৰা নাই তে কাইলৈ আমি যদি যাওঁ তেনেহলে হেখন আমাৰ অংশীদাৰ আজি ৱৰ্ল্ড অৰ্ডাৰত কেতিয়াও নহয় এই বাস্তৱ সত্যতা আমি অস্বীকাৰ কৰিলা আৰু দুই নম্বৰ কথা হ'ল যে আমি অখণ্ড ভাৰত কৰি তাৰ আৰু বাংলাদেশৰ 70 কোটিৰ পৰা 80 কোটি মানুহ আমাৰ লগত লৈ আমি কিমান ডাঙৰ এটা মানে ভাল কৰিম নে ভুল কৰিম হেতু এটা ভাবাৰ প্ৰয়োজন আছে আৰু মানুহখিনিক আমি খেদি দিব নোৱাৰো বাটৰ কচু কোনোবাই গৈ দিও না কিন্তু পিওকে আমাৰ ষ্ট্ৰেটেজিক কাৰণত পাকিস্তানে দখল কৰি থকা কাশ্মীৰখন আমাক লাগে আফগানিস্তানলৈ আমাৰ এটা নিজা ৰাস্তা হয় পশ্চিম ফাললৈ আমাৰ এটা সংযোগ হয় ষ্ট্ৰেটেজিক আমাৰ বহুত কাৰণ আছে হেখন লাগে আৰু হেখন ভাঙি তিনি আমি যদি কাইলৈ দখল কৰিলো গুটেখন তেওঁলোকক ক্ষমতা তেওঁলোকৰ ডেমক্ৰেটিক গভৰ্ণমেণ্টক দি উভতি আহিব লাগিব তাতকৈ তেওঁলোকে 3-4 ভাগ হৈ তাতে 3-4 ভাগ 4খন দেশ হৈ গলে প্ৰত্যেকৰে ডাঙৰ ডাঙৰ নাথাকিব হেতু আমাৰ কাৰণে বৰ ভাল গোহাইনে এইটো আমি বাংলাদেশ ব্যক্তিগত অপিনিয়ন এটো মই ঠিক আছে একদম ঠিক আছে তাৰমানে আমি বাংলাদেশ ক্ৰিয়েট কৰি কি কৰিলো আমিতো বাংলাদেশ ক্ৰিয়েট কৰিলো কিন্তু বাংলাদেশ didn't become a part of India নহয় জানো সেইটো সেই সময়ত বহুত কাণ্ট্ৰি ক'লে যে এনেকুৱা এখন দেশ নাই যিখন আমি কৈ পেলাই we are victory we মানে we are the victors as a victors we gave independence to a country নতুন কাণ্ট্ৰি এখন বনাই পেলাই আমি ঘূৰি আহিলো আৰু ৰংপুৰা 22 কিলোমিটাৰ 50 কিলোমিটাৰ নকৰিলো চট্টগ্ৰামৰ আপোনাৰ 20 কিলোমিটাৰ বা নেভেল পোৰ্টৰ এক্সেছ নললো আমি যেটো আমি হিষ্টৰিক ব্লান্ডাৰ বুলি ক'ব পাৰো আজি তাৰিখত যিটো পাৰ্ট এখন আমাৰ ইণ্ডিয়া পাৰ্ট আছিল কৰে before a partition it was part of India কিন্তু এই কাৰণে আমাৰ মানে ইণ্ডিয়াৰ ডিফেন্স ফৰ্চেছ very professional force বুলি কয় কাৰণ we are not আমাৰ দেশৰ নীতিবিলাকৰ এনেকৈ we do not want to impose ourselves সেই বাংলাদেশ আমি লিবাৰেট কৰিলো we didn't make it a part of India expansionist we are not expansionist আজিকালি দিনত এতিয়া যদি সবে কৈ আছে যে Baluchistan habo Baluchistan may become pro India but our Sikkim kon nije aile আমি তো Sikkim occupy korilu নাই এটা অডিও মই বজাই লৈছো তাৰ লগে লগে শ্ৰীনগৰ
চিভিল ৰেচিডেণ্টে কৰা গতিকে হাই ইণ্টেনচিটি ব্লাষ্ট ফলোড বাই ফায়াৰিং আৰ্টিলাৰী হয় গ্ৰুপ কেটেগৰী তাত ঘটনাটোত দুটা ছিগনেল আছে এটা হ'ল হাই ইণ্টেনচিটি ব্লাষ্ট একদম হেৰি নহয় কিন্তু ফলোড বাই আৰ্টিলাৰী গতিকে কিছু আমাৰ পৰাও আছে কোনটো কাৰ ধৰিব নোৱাৰি কিন্তু হয়তো এণ্টি ড্ৰোন ফায়াৰিং কৰিব পাৰে গতিকে বালুচিস্তান হওক তেওঁলোকে কিন্তু এইখন আমি গৈ পেলাই তাত গৈ পেলাই আমাৰ প্ৰব্লেম বেছিয়ে হ'ব গৈ পেলাই আৰু এটা নেচাৰ আছে এই বাংলাদেশী মানুহবোৰক মোৰ মানে সদায় এইটো কথা আছে গুৱাহাটীৰ মানুহবোৰ বাংলাদেশৰ বেছি ৱাৰ হিষ্ট্ৰীৰ সময়ত বা মই অলপতে ত্ৰিপুৰালৈ গৈ ৱাৰ মিউজিয়ামত থাকি মানে তেওঁলোকৰ বহি একদম পাতকৈ পেপাৰৰ পৰা ফটোলৈকে চাই চিতি আহিলোঁ সেই মানুহখিনি দুৰ্ভগীয়া 30 লাখ বলাৎকাৰ আৰু যৌন নিৰ্যাতন ৱাৰ ক্ৰাইম 30 লাখ তাত ৰেকৰ্ডেড 2 লাখ বলাৎকাৰ হোৱা 2 লাখ ৰেপ হৈছে তাত 30 লাখ তাত মহিলাৰ এগেইনষ্টে অপৰাধ হৈছে আৰু ৱাৰ ক্ৰাইমটোতো কোটিৰ ঘৰত হৈছে গতিকে ইমান বিশাল এটা ক্ৰাইম কৰি থোৱা এখন দেশৰ মানুহক বাংলাদেশৰ জনতাই আজি আদৰি লৈছে আৰু তেওঁলোকৰ সেই অত্যাচাৰৰ পৰা মুক্ত কৰা শেখ মুজিবুৰ ৰহমানৰ প্ৰতিকৃতিত প্ৰস্ৰাৱ কৰি জ্বলাই ধ্বংস কৰি নিচিহ্ন কৰি দিছে গতিকে এই পেটাৰ্ণটোত কিছু মানুহক আপুনি কিমানলৈকে ভৰসা কৰিব তেওঁলোকক মুজিবুৰ ৰহমানক ভৰসা কৰা নাই ভাৰত অসমটো আমিতো বহুত দূৰৰ বিশ্বাস কৰিব নোৱাৰা মানুহ কেতিয়াবা মানে আমি ভাবোঁ যে এই বাংলাদেশখন ক্ৰিয়েট কৰি আমি ভাল কৰিলোঁ বেয়া কৰিলোঁ মই মোৰ নিজৰ পাৰ্চনেল মতে দেই মই কাৰণ এটা ভাল কৰিলোঁ বাংলাদেশৰ পৰা আমাৰ ডাইৰেক্ট থ্ৰেট নাই আজি যদি ইষ্ট পাকিস্তান হ'ল হয় তেনেহ'লে আমি ইয়াত উইল বি এট ৱাৰ এনি টাইম এটা যদি ইষ্ট পাকিস্তান থাকিলে হয় তেতিয়া ফৰ ৱেষ্ট পাকিস্তান ইষ্ট পাকিস্তান কাশ্মীৰ এই কাশ্মীৰৰ প্ৰব্লেমটো আমাৰ বেছি হ'ল যেতিয়া আমি তেওঁলোকক ইষ্ট পাকিস্তানৰ প্ৰব্লেমটো উলিয়াই দিলোঁ বাংলাদেশ ক্ৰিয়েট কৰি দিলোঁ তাৰপিছত এণ্টায়াৰ ফ'কাছ অফ টেৰৰিজম এটচেট্ৰা শ্বিফ্টেড টু কাশ্মীৰ যদি ইহঁতৰ ইষ্ট পাকিস্তান থাকিলে 89ৰ ইলেকশ্যন আৰু ফ'ৰ্চফুল মানে ইলেকশ্যনৰ ৰিজাল্টটো মেনিপুলেট কৰা ৰিগিং কৰা সেইটো এটা অন্যতম কাৰণ আমাৰ হাতৰ পৰা কাশ্মীৰ ওলাই যোৱাৰ মানুহে এনালাইচিছ নকৰে জিকা প্ৰাৰ্থীক হৰুৱা কৰি পেলাই ক্ষমতা দখলৰ যি চেষ্টা তাত কাশ্মীৰৰ যিটো বিচ্ছন্নতাবাদ হ'ল আৰু কাশ্মীৰী যুৱকে দলে দলে গৈ যি তাৰ আগলৈকে মুছাৰবাৰফলৈ যদি গৈছিলোঁ 10টা 20টা গৈছিল কিন্তু সেই যে গ'ল আৰু আমি ৰাখিব নোৱাৰিলোঁ 87ৰ পৰা 89ৰ ভিতৰত আমি যিটো মানে ঐতিহাসিক ভুল কৰিলোঁ সেই ভুলৰ আৰু শুধৰণি হোৱা নাই এই কাশ্মীৰৰ গোটেই প্ৰব্লেমটো কেনেকৈ আৰম্ভ হ'ল সেইটো আমি জানো কিন্তু ৱাই আমি একো নকৰিলোঁ যিটো আমাৰ দেশৰ ভিতৰত যিটো জেন'চাইড হ'ল গোটেইখিনি পানীত ওলাই আহিলে কিয় হ'ল আমি কিয় হ'বলৈ দিলে বস্তুটো যেতিয়া গভৰ্ণমেণ্টখন আমাৰে আছিলে সেইবিলাক কিছুমান ষ্টেট পলিচি বহুত হেৰি ভুল হৈছিলে মিষ্টেক হৈছিলে কিয় হৈছিলে আমি সেইবিলাক বিশ্লেষণ বৰকৈ কৰা নাই কিন্তু এটা কথা যে আমাৰ যিটো উইকনেছ আছে ন এই উইকনেছ আমাৰ দুৰ্বলতা আছে দুৰ্বলতা বহুত আছে সব ক্ষেত্ৰতে দুৰ্বলতা আছে সব ক্ষেত্ৰতে দুৰ্বলতা আছে আমি 65ত উই আৰ অলমষ্ট উই অলমষ্ট এট দ্য ডোৰ অফ লাহোৰ জাষ্ট এক্ৰছ দ্য পইচগেল কেনাল এণ্ড পাকিস্তান আৰ্মি হেড জাষ্ট ৰান এৱে কোনোৱে নাছিলে যোৱা 15 দিনত 10জনমান লোক আহিছে যি 65ৰ কনফ্লিক্টৰ বিষয়ে বুইটং কৈছে আৰু আমি দুটা শ্ব' কৰিছোঁ দুইটাত তেওঁলোক শেষ পইণ্টলৈকে আছে it was just a matter of just walking into Lahore. Just walking over. কিন্তু আমি মিলিটাৰী হিষ্ট্ৰী হিচাপে নকওঁ আমাৰ তুলনা কৰিলে সদায় এটা ঘটনা কোৱা হয় আমি সকলোৱে আমাৰ উত্তৰ পূৰ্বাঞ্চল আৰু ভাৰতৰ লোকসকল যি যুদ্ধৰ বিষয়ে পঢ়া শুনা কৰিছে তেওঁলোকে জানে 65 চনত যেতিয়া যুদ্ধ হৈছিল তেতিয়া সিটোৰ ফ্ৰণ্টিয়াৰত আমাৰ 300 মানুহ আছিল কৈছিল যে তহঁতে যুদ্ধ নকৰিবি আৰু ইয়াত 90,000 93,000 আৰ্মি আছিল তাহাঁতক কৈছে যুদ্ধ কৰ আমাৰ নকৰিবলৈ কোৱা 300 মানুহে ৰাতি যুদ্ধ কৰি তাত আমাৰ ৰাখি দিলে আমাৰ এয়াৰবেছ সিকিউৰ কৰি দিলে আহিব নোৱাৰিলে পাকিস্তানী আৰু ইয়াত 93,000 সাৰেণ্ডাৰ কৰি দিছে কৰিবলৈ কোৱাৰ পাছত গতিকে আমাৰ যিটো মানে দেশ মাতৃ আমাৰ কাৰণেতো মাতৃ গতিকে মাতৃক ৰক্ষা কৰাৰ যিটো হেৰি সেইটো অব্যাহত আছে আৰু অব্যাহত থাকিব মানে বাৰে বাৰে এজ মিলিটাৰী পাৰ্চন বাৰে বাৰে উই ফিল দ্য civil administration, politics has let us down. এটা হাজিপিৰ পাছ
এটা পোষ্ট এটা মানে লোৱা ইট ৱাজ টেকেন ইন হেণ্ড টু হেণ্ড কম্বেট কিন্তু কি হ'ল যুদ্ধবিৰতি হ'ল চিজফায়াৰ হ'ল যি হ'ল তাৰপিছত আমি এইবিলাক পোষ্টবিলাকেই দিলোঁ অকল জিপি ৰাখিলোঁ দুটা ৰাখিলোঁ মাত্ৰ সৰু সৰু 2-4 কিলোমিটাৰ ৰাখিলোঁ 13,000 স্কুৱাৰ কিলোমিটাৰ উল্টাই দিলোঁ বহুতখিনি উল্টাই দিলোঁ কিহৰ কাৰণে আৰু তাৰ এগেইনষ্ট আমি একো নিবিচাৰিম যে আমি এইখিনি দিছোঁ আমাক এইখিনি দিয়ক পুৰণা ষ্ট্ৰেটেজিক ভুল হৈছে আজি এতিয়া আমি এৰিয়েল আকাশ মাৰ্গৰ আমাৰ সুপ্ৰিমেচি যিটো আজি প্ৰতিষ্ঠিত হৈছে এইটোতো আৰু আমাৰ কোনো সন্দেহ নাই ভাৰতবাসীয়ে বিশ্ববাসীয়ে দেখিছে এয়াৰফ'ৰ্চ আমাৰ শক্তিশালী 62 সেই এয়াৰফ'ৰ্চৰ এখন প্লেনক আমি আকাশলৈ উৰিবলৈ নিদিলোঁ গতিকে সেইটো এটা ভুল কৰি থৈছোঁ দীপক চৌধুৰীয়ে হিমালয়ান ব্লাণ্ডাৰ গতিকে আমি মানে ইয়াৰ সুৰক্ষাৰ ক্ষেত্ৰত আমি বহুত ব্লাণ্ডাৰ আগতে কৰি আহিছোঁ It's really nice. Actually, people don't know. When I tell them that China had no air force, by the way, almost no air force. No air force. We had a very well-trained air force, well-equipped, because we inherited everything of Second World from the Britishers. China was a very primitive country till 1948 when they got independence. They had no air force. After 48, they started building their air force, and it was not well-trained. And plus, Tibet is very far from the mainland China, and it was not under them. To coming and making air bases in the Tibet, that was not there. So we could have just gone and play merry hell into them in the 62, but we just did not do. And why we did not do? I don't know. সেইটো সময়ত টিবেটৰ হয়তো এটা আক্ৰমণ আৰু আমাৰ ফালৰ পৰা ৱেল কোৰ্ডিনেটেড আক্ৰমণ কৰিলে তেওঁলোক নাই সেইটো সময়ত মানে ইফ ইউ গো টু দ্য হিমালয়ান ব্লাণ্ডাৰ দ্যাট উইল another story by itself. You must do it, we'll come and do it. But now what I am saying, এতিয়া যিটো তাৰমানে এতিয়া যেনেকুৱা আমি কৈছোঁ বাংলাদেশখন আমি কৰিব নালাগিছিল বা ইট ইজ এ হাইণ্ডচাইট থিংকিং নাও আমাৰ সেইটো সময়ত আপুনি যদি মনত কৰে 71 ৱাৰৰ আগত যিটো আছিল আমাৰ ইষ্ট পাকিস্তান ৱাজ ক্ৰিয়েটিং কেঅছ ইনচাইড বাংলাদেশ এণ্ড বেংগলীজ এট দ্যাট টাইম ইন দ্যাট এৰিয়া তাত যিবিলাক বেংগলীবিলাক আছিল আমাৰ মানুহৰ লগত এফিলিটি আছিল আমাৰ মানুহে সদায় গম পাইছিল যে আজি এইটো ৰেপ হ'ল আজি এইটো হ'ল তো আমাৰ এটা চাৰ্জ আপ হৈ গৈছিল আৰু সেইকাৰণে আমি মুক্তি বাহিনীক আমি ট্ৰেইন আপ কৰি দিছিলোঁ তাৰপিছত আমাৰ মানে আমাৰ যিটো আৰ্মি আছিল আমাৰ আৰ্মিক আপুনি য'তে নিদিয়ক কিয় আজি বাংলাদেশ তাতে ফাইট কৰিব কালি যদি আপুনি চেচেনিয়াত লৈ যায় তাতো ফাইট কৰিব উই আৰ কেপেবল চ' বাংলাদেশখন হ'ব নালাগিছিল বা হ'লে আমাৰ কি হ'ল হয় Today we are thinking about it. Similarly, আজি যদি আমি পাকিস্তানখন 4টা ভাগ কৰিব পাৰোঁ let's say if we can do it it is not alone because there automatically it will happen. Balochistan is full of minerals. Today why CPET is come to all the way Chinaৰ পৰা কি হ'লে আহিছে Balochistan কিয় আহিছে It has not come just like that because all installations which are coming up in Balochistan are under Chinese control today. And কিছুদিন আগত সিহঁতে বন্ধ কৰি দিছে কামবিলাক because of the problem. কিন্তু বালুচিস্তানখনক এক্সপ্লইট কৰিছে চাইনাই আৰু সেই তাৰ যিটো মেটেৰিয়েলটো আছে সেইটো আমি পোৱা নাই আমি পাব পৰা নাই আমাৰ কাৰণে এইটো আজি মনত আছেনে এজন আমাৰ নেভেল অফিচাৰ আছিল কি নাম তাৰ যাদৱ নহয় যিয়ে তাত কাম কৰি আছিল বালুচিস্তানৰ লগত তাক মানে পাকিস্তানে তাক বন্দী কৰি লৈ গ'ল সেইটো এটা ডাঙৰ এটা কেম হৈ আছে তাৰপিছত পাকিস্তান তালিবানবিলাকৰ লগৰ সিহঁত TDP তালিবানৰ লগত আমাৰ কথা হ'ল কি জানে যে পাকিস্তানক মানে সদায় এটা মানে ষ্টেট অফ মানে ৱাৰত ৰাখিব লাগে কিন্তু সিহঁতৰ কথা হ'ল যে তাহাঁতৰ যিকেইজন পাঞ্জাবী আছে দে আৰ অল বিজনেছমেন কি নাম এজন চিফ অফ আৰ্মি ষ্টাফ তাহাঁতৰ যে আছে হি ইজ 500 crore তাৰ বিজনেছ আছে why should he be interested about what is happening in India and beyond that is the reason today is a actually fighting যিবিলাক কৰি আছে নহয় এইটো লোৱাৰ ৰেংকৰ অফিচাৰবিলাকে কৰে আপাৰ লেভেলৰ যিখিনি মানুহ আছে সিহঁত
They are not interested. বিদেশত ঘৰ বিদেশত they are not interested. ল'ৰা-ছোৱালী বিদেশত wife বিদেশতে থাকে একদম আজি যদি সিহঁতৰ যদি এটা যদি মেটষ্টিক হৈ যায় নহয় আপুনি চাব মুনিৰ শ্বৰীফ এইবিলাক চব নৱাজ শ্বৰীফ আজি অতদিনে পলাই গৈ তাতে আছিলে মুছাৰফ আছিলে ইউ আৰ ৰাইট চ' মোৰ কথাটো হ'ল যে পাকিস্তানক মানে এটা ষ্টেট অফ মানে কিহত ৰাখিব লাগে সদায় আমাক যেনেকৈ সিহঁতে কৰিছে চ' সেইখিনি যদি আমি কৰিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে উই আৰ ছাকচেছফুল হয় এটা গুৰুত্বপূৰ্ণ এংগল আহিছে যে চিজফায়াৰ ভায়োলেশ্যনত এটা কথা স্পষ্ট হৈ পৰিছে যে পাকিস্তানৰ সেনাবাহিনী বৰ্তমান পাকিস্তানৰ পলিটিকেল লিডাৰশ্বিপে চলাই থকা নাই আৰু সেইকাৰণে পলিটিকেল লিডাৰশ্বিপে যদিও সদিচ্ছা দেখুৱাব বিচাৰিছে বা তেওঁলোকৰ উপায় নাইকিয়া হৈছে যুদ্ধ বিৰতি ঘোষণা কৰিবলৈ আৰ্মিয়ে হয়তো নিজৰ পক্ষৰ পৰা কৰিব পাৰে এনেধৰণৰ এটা ধাৰণা ইতিমধ্যে চৰ্চালৈ আহিছে গতিকে এই যে চিজফায়াৰ ভায়োলেশ্যন হৈছে এইটো ডিচিজন বিন ডান বাই ৰগ এলিমেণ্ট rogue element is rogue element আৰু তাৰ লগতে এই লঞ্চ পেডৰ আকাবোৰ আছে সন্ত্ৰাসবাদীৰ আকা তেওঁলোকৰ এইবোৰ আছে সেইটো কৰি থাকিব আৰু আমিও জানো সিহঁতে কৰিব গতিকে আমি ৰেডি হৈ থাকিব লাগিব আৰু একচুৱেলি মই এটা বেলেগ কথা ক'ব খোজোঁ আমাৰ এই বেছি কনচেনট্ৰেশ্যন এতিয়া পাকিস্তানৰ পিনে হৈ গৈছে আমাৰ মেইন প্ৰব্লেম ইজ একচুৱেলি ফিফ্থ কমিউনিষ্ট আমাৰ মাজত যিবিলাক পাকিস্তানী আছে মানে উইথ পাকিস্তানী হাৰ্ট আমি সেইবিলাকৰ ওপৰত বেছি কনচেনট্ৰেট কৰা এতিয়া ভাল নেকি সেই কথাটো আমি এইবিলাক মানুহ কোন যিবিলাকে যিবিলাকে এই বুৰহান আনিক ছাপোৰ্ট কৰে যিবিলাকে চিকেন নেক কাটি দিব খোজে যিবিলাকে ৰাস্তাত নামাজ পঢ়িব খোজে এইবিলাক হ'ল আমাৰ এক নম্বৰ মানে কলংক আৰু আমি সেইটো চাফা নকৰাকৈ আমি পাকিস্তানৰ লগত যুদ্ধ কৰি মোৰ মতে লাভ নাই আমি প্ৰথমতে আমাৰ এইবিলাকতো আমি সমানে এতিয়া চোৱা টাইম আহিছে ইনফেক্ট উই আৰ লেট গতিকে সেইটো আপুনিও কৈছিল অলপতে কি আমাৰ এনেকুৱা যিটো কিছু আগতে কৈছিলে কি এই মানুহবিলাকৰ এটা মানসিক হেৰিটো এটা জ্ঞান আছে মানে ইণ্ডিয়া অসমুক্ত পাকিস্তানতে কৰিব গৈছিল এতিয়াও 40-50 মানুহৰ প্ৰফাইল যদি আপুনি চাই নিয়া আৰু অসম পুলিচে এৰেষ্ট কৰা এনআইএ আৰু অসম পুলিচৰ প্ৰফাইল চালে তেওঁলোকৰ এক্টিভিটি আৰু তেওঁলোকে যিটো আদৰ্শৰে যাবলৈ বিচাৰি আছে আপোনাৰ দেখিলে কলিজা কপি উঠিব গতিকে ঘৃণা আহিবই আপুনি যদি পঢ়ে আৰু ক্ৰেডিবল যদি তেওঁলোকৰ কথা বতৰা পাতে বা তেওঁলোকে কি কি কথা পাতিছে ইণ্টাৰগেশ্যনৰ সময়ত ৰেকৰ্ডিং ইত্যাদি দুই এটা ক্লিপ শুনে নহয় ঘৃণা আহিবই মানে আমি সেইটো তেতিয়া বেছি কনচেনট্ৰেট কৰা ভাল নেকি বহুতে মানে এইটো ক'লে সংবেদনশীল মই ভাবো টু হেল উইথ সংবেদনশীল মানে আভ্যন্তৰীণ নিৰাপত্তাৰ কাৰণে কোনো কথা সংবেদনশীল হ'ব আভ্যন্তৰীণ নিৰাপত্তা যি বিঘ্নিত কৰিছে সাধাৰণ মানুহৰ স্বাধীনতা বিঘ্নিত নহ'লেই হ'ল কিন্তু এতিয়া যদি আমি আহোঁ এই যে আপুনি যি এই চিজফায়াৰ উলংঘন যিটো হৈছে চিজফায়াৰ যিটো উলংঘন হৈছে তাক এটাই কথা মানে প্ৰুভ কৰা হৈছে যে আমি কাৰ লগত কথা পাতিম এতিয়া পাকিস্তান সেইটো এই বৰ্তমানৰ কাৰণে এইটো চবতকৈ ডাঙৰ কথা এতিয়া গতিকে হু ইজ ইন চাৰ্জ অফ পাকিস্তান এই কথাটো ঠিকেই কৈছিল যে যদি US-ৰ ডিফেন্স ছেক্ৰেটাৰীয়ে যদি সেনা প্ৰধানৰ লগত কথা পাতিব পাৰে আমি এইটো নাপাতে পাতিলেও কৈ দিব যে নাই ভাল বেয়া আপোনাৰ লগত মই কথা বতৰা পাতিলোঁ বাকীখিনি আমাৰ পাতি লওক কাৰণ আমাৰ এটা ডিচিপ্লিন আছে এটা ব্যৱস্থা তাৰ উপৰিও ইভেন প্ৰেচিডেণ্ট ট্ৰাম্প ইজ লষ্ট হিজ ফেচ প্ৰেচিডেণ্ট ট্ৰাম্পে কয় যে ইট ইজ মিডিয়েটেড বাই মি গতিকে সেই যিটো তেওঁ প্ৰেচিডেণ্ট ট্ৰাম্প US প্ৰেচিডেণ্ট মানে মিডিয়েট কৰি গৈছে তাৰ 3 ঘণ্টাৰ পিছতে উলংঘন হৈছে তাৰমানে হু ষ্টে ইন পাকিস্তান হু দে ইন চাৰ্জ পাকিস্তান টুডে হু ইভেন এ প্ৰেচিডেণ্ট অফ ইউনাইটেড ষ্টেটছ ৱান্টছ টু টক কাৰ লগত কথা পাতিব আমি কাৰ লগত কথা পাতিম সেইটোৱে তো যেতিয়া সকলোৱে কৈছে ৰাইজে কৈছে ইণ্টাৰনেশ্যনেল ৰাইজে কি এইটো মানি লৈছে মোদী আছে যে মই মানি লওঁ ভাল ল'ৰা মই মানি লৈছোঁ এতিয়া ইহঁতে আকৌ ভৰাৰ লগে লগে এতিয়া মই কি কৰিম গতিকে এণ্ড মোদী নিউ ইট এণ্ড এভৰিবডি নিউ পাকিস্তানত তেনেকুৱা কোনো মালিকে নাই নেক্সট এটা কথা আপুনি উলিয়াইছিলে IMF-এ কিয় কৰিছে মেইন কথা হ'ল সেইটো বিৰাট বদমাচি বাই ইণ্টাৰনেশ্যনেল কমিউনিটি এণ্ড অল দিছ অৰ্গেনাইজেশ্যন নাও যুদ্ধ কৰিব লাগে ছাৰে কেইদিনমান আগতে এটা আৰ্টিকেল লিখিছিলে পাকিস্তান কেনট ফাইট হোৱাই দে কি কাৰণত ফাইট কৰিব নোৱাৰে যুদ্ধ কৰিব লাগিলে পইচা লাগে পইচা সিহঁতৰ নাই আৰু একদিন যুদ্ধ কৰিলে এখন এয়াৰক্ৰাফ্টত ছাৰে কৈছিল কিবা মিলিয়ন লাগে গতিকে সিমান পইচা সিহঁতে এতিয়া ভাবিবই নোৱাৰে সেই পইচা নোহোৱাকৈ সিহঁতে কৰিব এতিয়া কোনোবাই কৈছোঁ
এই IMF যে আকৌ ইহঁতক পইচা দিলে সেই পইচাটো নিদি যদি IMF সেই পইচাটো বন্ধ কৰি দিয়ে পাকিস্তানৰ অক্সিজেন শেষ এণ্ড বহি যাব কি যুদ্ধ কৰিবই নোৱাৰে গতিকে কি কাৰণত ইহঁতে আকৌ পইচা দিলে তাৰমানে তেওঁলোকেও ভাবে আমাৰতো দোকান চলিব লাগিব আমাৰ ফ্যাক্টরি চলিব লাগিব সেই বদমাছিটো আছে নেকি সেইটো অলপ চিন্তা কৰিব লাগিব আৰু এটা ঘটনা আছে যে পাকিস্তানৰ নিচিনা ৰাষ্ট্ৰ এখনত একেবাৰে ন্যাস হৈ যোৱাৰ আগত তাতে পৰৱৰ্তী গণতান্ত্ৰিক ক্ষমতা হস্তান্তৰ কৰাৰ পৰা এটা শক্তিৰ উদয় হ'ব লাগিব কাৰণ কাইলৈ যেনিবা পাকিস্তান নাশ হৈ গ'ল এই যে ক'লে যে ৱাৰহেড কেইটামান আছে মিছাইল কেইটামান আছে কিবা কিবি আছে সেইখিনি সমজি কোনে ল'ব কাইলৈ যদি তাত এটা কাইলৈ হাফিজ ছয়ীদ তাত গৈ পেলাই হেৰি হৈ গ'ল মালিক হৈ গ'ল আৰু হাফিজ ছয়ীদে তেওঁৰ এটা ক'লে যে মই শৰীয়তৰ শাসন প্ৰৱৰ্তন কৰিলোঁ বা যদি কাইলৈ আমাৰ মাছুদ আজাহাৰ এই যে কুখ্যাত সন্ত্ৰাসবাদী এটা জঘন্য মানৱতাৰ প্ৰতি অপৰাধী এই আমাৰ দেশত ইমান গণহত্যা সংঘটিত কৰা তেওঁ গৈ পেলাই যদি কাইলৈ তাত সৰ্বোচ্চ কৰ্তা হ'ল আৰু তাত গণতান্ত্ৰিক ব্যৱস্থাটো পতন হ'ল তেতিয়া কি হ'ব গতিকে তাত এটা গণতান্ত্ৰিক শক্তিৰ উদয় হ'ব লাগিব আৰু আজিৰ তাৰিখত আজিৰ বিশ্বত মোৰ ধাৰণাৰে যে আজিৰ বিশ্বত কোনো দেশে কোনো দেশৰ ছভাৰেন টেৰিটৰি দখল কৰিব নোৱাৰে আমি পিয়কে পাৰোঁ সেইটো আমাৰ টেৰিটৰি লৈ পেলাই আমাৰ সেই আমাৰ ইয়াৰ মানুহবিলাকৰ ওপৰত যি আমাৰ প্ৰব্লেম আছে ফিফ্থ কলনিষ্টবিলাক আৰু যিবিলাকৰ পাকিস্তানী হাৰ্ট আছে এতিয়া পাকিস্তানতো পাকিস্তানী হাৰ্ট গোটেইবিলাকে থাকিব গতিকে তাত সিহঁতক কণ্ট্ৰল কৰি লয় আমাৰ বেছি প্ৰব্লেম হ'ব গতিকে সেইটো আমি এইটো এটা গুৰুত্বপূৰ্ণ বিষয় কৈছে মই এবাৰ কৈছোঁ লেফটেনেণ্ট জেনেৰেল নিশিকান্ত আমাৰ শেষ কৰিব সমস্যা উই আৰ কনক্লুডিং চ' ইউৰ ফাইনেল ৰিমাৰ্ক বিচ্ছিন্ন হৈছে ৰিটায়াৰ্ড কৰ্ণেল হেমন্ত পাংগে সামৰণিত আপোনাৰ বক্তব্য I think when we started the program যেতিয়া program start কৰি আছিলোঁ তেতিয়া মানে this talk came now we should not have ceasefire with terrorist people. The whole country is terrorist and there's no politician, no military, they're all same. They're all one. All of them are same and controlled by same. So